মঠিয়া লিখা শুভবার্তা এক অধ্যায়। যীশুর বংশাবলী। যীশুখ্রিস্ট দাউদৰ বংশৰ আৰু দাউদ আব্রাহামৰ বংশৰ লোক। যীশুখ্রিস্টর বংশৰ তালিকা এই। আব্রাহামৰ পুত্ৰ ইছহাক, ইছহাকৰ পুত্ৰ জাকুব, জাকুবৰ পুত্ৰ যিহুদা আৰু তেওঁৰ ভায়েক ককায়েকসকল। যিহুদাৰ পুত্ৰ পেৰছ আৰু চেৰহৰ। তেওঁলোকৰ মাক আছিল তামাৰ। পেৰছৰ পুত্ৰ হিছৰুণ, হিছৰুণৰ পুত্ৰ ৰাম, ৰামৰ পুত্ৰ অম্বিনাদব, অম্বিনাদবৰ পুত্ৰ নহচুন, নহচুনৰ পুত্ৰ চলোমন, চলোমনৰ পুত্ৰ বোৱাজ, তেওঁৰ মাক আছিল ৰাহব, বোৱাজৰ পুত্ৰ উবেদ, তেওঁৰ মাক আছিল ৰুত, উবেদৰ পুত্ৰ যিছয়, যিছয়ৰ পুত্ৰ দাউদ ৰজা, দাউদৰ পুত্ৰ চলোমন, তেওঁৰ মাক আছিল উৰিয়াৰ ভাৰ্যা, চলোমনৰ পুত্ৰ ৰহবিয়াম, ৰহবিয়ামৰ পুত্ৰ অবিয়, অবিয়ৰ পুত্ৰ আছা, আছাৰ পুত্ৰ যিহুচাফত, যিহুচাফতৰ পুত্ৰ যোৰাম, যোৰামৰ পুত্ৰ উচিয়, উচিয়ৰ পুত্ৰ যুথম, যুথমৰ পুত্ৰ আছ, আছবৰ পুত্ৰ হিছকিয়া, হিছকিয়াৰ পুত্ৰ মনচি, মনচিৰ পুত্ৰ আমোন, আমোনৰ পুত্ৰ যোছেয়া, যোছেয়াৰ পুত্ৰ জেখনিয়াৰ আৰু তেওঁৰ ভায়েকসকল। ইজৰাইল জাতিক বাবিল দেশলৈ বন্দী হিচাপে লৈ যোৱাৰ সময়ত এওঁলোক আছিল। বাবিল দেশলৈ নিয়াৰ পাছত জেখনিয়াৰ পুত্ৰ চন্তিয়েলৰ জন্ম হ'ল। চন্তিয়েলৰ পুত্ৰ জুৰবাবিল, জুৰবাবিলৰ পুত্ৰ আবিহুদ, আবিহুদৰ পুত্ৰ ইলিয়াকিম, ইলিয়াকিমৰ পুত্ৰ আছুৰ, আছুৰৰ পুত্ৰ চাদুক, চাদুকৰ পুত্ৰ আখিম, আখিমৰ পুত্ৰ ইলিহুদ, ইলিহুদৰ পুত্ৰ ইলিয়াছৰ, ইলিয়াছৰ পুত্ৰ মতন, মতনৰ পুত্ৰ জাকুব, জাকুবৰ পুত্ৰ যোছেফ, তেওঁ মৰিয়ামৰ স্বামী আৰু এই মৰিয়ামৰ গৰ্ভ যীশুৰ জন্ম হয়, যিজনক খ্ৰীষ্ট বোলা হয়। এইদৰে আব্ৰাহামৰ পৰা দাউদলৈ মুঠ চৌধ পুৰুষ, দাউদৰ পৰা বাবিল দেশলৈ বন্দী কৰি নিয়া পৰ্যন্ত মুঠ চৌধ পুৰুষ, পুনৰ বাবিললৈ বন্দী কৰি নিয়াৰ পাছৰ পৰা খ্ৰীষ্টলৈ মুঠ চৌধ পুৰুষ। যীশুৰ জন্ম। যীশুখ্ৰীষ্টৰ জন্মৰ এইদৰে হৈছিল। যীশুৰ মাক মৰিয়মক যোছেফলৈ বাগদান কৰা হৈছিল, কিন্তু তেওঁলোক একেলগ হোৱাৰ পূৰ্বেই মৰিয়মে পবিত্ৰ আত্মাৰ শক্তিত গৰ্ভৱতী হোৱা অনুভৱ কৰিলে। তেওঁৰ স্বামী যোছেফ এজন ধাৰ্মিক লোক হোৱাত মৰিয়মক মানুহৰ আগত নিন্দাৰ পাত্ৰ কৰিবলৈ ইচ্ছা নকৰি গোপনে ত্যাগ কৰিবলৈ মন কৰিলে। কিন্তু তেওঁ যেতিয়া এইবোৰ কথা চিন্তা কৰিলে, তেতিয়া প্ৰভুৰ এজন দূত আহি সপোনত তেওঁক দৰ্শন দি ক'লে, হে দাউদৰ বংশৰ সন্তান যোছেফ, তোমাৰ ভাৰ্যা মৰিয়মক গ্ৰহণ কৰিবলৈ ভয় নকৰিবা, কিয়নো তেওঁৰ গৰ্ভৰ সন্তান পবিত্ৰ আত্মাৰ পৰা হৈছে। তেওঁ এটি পুত্ৰ প্ৰসৱ কৰিব আৰু তুমি তেওঁৰ নাম যীশু থবা, কাৰণ তেওঁ নিজৰ লোকক তেওঁলোকৰ পাপসমূহৰ পৰা মুক্ত কৰিব। এই সকলো ঘটিছিল যাতে ভাওবাদীৰ দ্বাৰাই প্ৰভুৱে এই বচন কোৱাইছিল সেয়া পূৰ্ণ হয়। চোৱা, সেই কুমাৰী গৰ্ভৱতী হৈ এটি পুত্ৰ প্ৰসৱ কৰিব আৰু তেওঁলোকে তেওঁৰ নাম ইমানুৱেল থব, এই নামৰ অৰ্থ আমাৰ লগত ঈশ্বৰ। পাছত যোছেফে টোপনিৰ পৰা সাৰ পাই উঠি প্ৰভুৰ দূতে তেওঁক আজ্ঞা দিয়াৰ দৰে নিজৰ ভাৰ্যাৰূপে মৰিয়মক গ্ৰহণ কৰিলে। কিন্তু পুত্ৰ প্ৰসৱ নকৰা পৰ্যন্ত যোছেফে তেওঁৰ সৈতে সহবাস নকৰিলে। পাছত যোছেফে সেই সন্তানৰ নাম যীশু থলে। মঠিয়া লিখা শুভবাৰ্তা দুই অধ্যায়। জ্যোতিষী পণ্ডিতসকল অহা। হেৰোদ যেতিয়া যিহুদিয়াৰ ৰজা আছিল, তেতিয়া যিহুদিয়াৰ বৈথলেহেম নামৰ ঠাইত যীশুৰ জন্ম হ'ল। সেই সময়ত পূব দেশৰ পৰা কেইজনমান জ্যোতিষী পণ্ডিতে জেৰুচালেমলৈ আহি সুধিলে, যিহুদীসকলৰ যিজন ৰজা জন্মিছে তেওঁ ক'ত, কিয়নো পূব দেশত আমি তেওঁৰ তৰা দেখা পালোঁ আৰু তেওঁক প্ৰণিপাত কৰিবলৈ আহিছোঁ। এই কথা শুনাত হেৰোদ ৰজাৰ লগতে গোটেই জেৰুচালেমত উগুল থুগুল লাগিল। তেতিয়া হেৰোদে সকলো প্ৰধান পুৰোহিত আৰু বিধানৰ অধ্যাপকসকলক মাতি একগোট কৰিলে আৰু তেওঁলোকক সুধিলে, খ্ৰীষ্টই ক'ত জন্মগ্ৰহণ কৰিব। তেওঁলোকে তেওঁক ক'লে, যিহুদীয়া প্ৰদেশৰ বৈতলেহেম নামৰ ঠাইত, কিয়নো ভাৱবাদীৰ দ্বাৰাই এইদৰে লিখা আছে, আৰু তুমি যিহুদা প্ৰদেশৰ বৈতলেহেম, তুমি যিহুদাৰ অধিপতিসকলৰ মাজত কোনোমতে নগণ্য নহয়, কিয়নো তোমাৰ মাজৰ পৰা এজন শাসনকৰ্তা ওলাব, তেওঁ মোৰ লোক ইজৰাইলক চৰাব। তেতিয়া হেৰোদে সেই জ্যোতিষী পণ্ডিতকেইজনক গুপুতে মাতি সেই তৰা সঠিকৰূপে কোন সময়ত আবিৰ্ভূত হৈছিল সেই বিষয়ে তেওঁলোকৰ পৰা জানিবৰ বাবে সুধিলে। তাৰপাছত তেওঁলোকক বৈঠকলৈ পঠিয়াই দি ক'লে, আপোনালোক যাওক আৰু সেই শিশুটোৰ বিষয়ে ভালদৰে বিচাৰ লওক, আৰু বিচাৰি পালে তেওঁৰ সম্বাদ আহি মোক দিব, তেতিয়া ময়ো গৈ তেওঁক প্ৰণিপাত কৰিব পাৰিম। ৰজাৰ এই কথা শুনি তেওঁলোক গুচি গ'ল। তাতে যি তৰা তেওঁলোকে পূব দিশত দেখিছিল, সেই তৰা তেওঁলোকৰ আগে আগে গৈ শিশুটি থকা ঠাই পালে আৰু সেই ঠাইৰ ওপৰত ৰৈ থাকিল। তাতে সেই তৰা দেখি তেওঁলোক আনন্দত অতি আত্মহাৰা হ'ল। তাৰপাছত তেওঁলোকে ঘৰৰ ভিতৰলৈ সোমাই গৈ মাক মৰিয়মে সৈতে শিশুটিক দেখি
নতহিৰে অনুপাত কৰি তেওঁলোকৰ আৰাধনা কৰিলে। তাৰ পাছত নিজৰ নিজৰ বহুমূলীয়া বস্তুৰ টোপোলা মেলি সোণ ধূনা এঠা আৰু গন্ধৰক উপহাৰ দিলে। পাছত হেৰুদৰ ওচৰলৈ উলটি নাযাবৰ বাবে তেওঁলোকে সপোনত ঈশ্বৰৰ পৰা সাৱধানবাণী পোৱাত তেওঁলোকে বেলেগ বাটেৰে নিজৰ নিজৰ দেশলৈ উলটি গ'ল। বৈতলেমৰ শিশু পুত্ৰসকলক বধ কৰা। তেওঁলোক যোৱাৰ পাছত প্ৰভুৰ এজন দূতে সপোনত আবিভূত হৈ যোচেফক ক'লে, উঠা, শিশু আৰু তেওঁৰ মাকক লৈ মিশ্ৰ দেশলৈ পলাই যোৱা, আৰু মই তোমাক নোকোৱা পৰ্যন্ত সেই ঠাইতে থাকিবা, উলটি নাহিবা, কিয়নো ল'ৰাজনক বিনাশ কৰিবৰ কাৰণে হেৰুদে তেওঁক বিচাৰি আছে। সেই নিশাই যোচেফে উঠি শিশু আৰু তেওঁৰ মাকক লৈ মিশ্ৰ দেশলৈ গ'ল, আৰু হেৰুদৰ মৃত্যুলৈকে তেওঁলোক সেই ঠাইতে থাকিল। মিশ্ৰ দেশৰ পৰা মই মোৰ পুত্ৰক মাতিলোঁ, এই যি বচন ভাওবাৰীৰ দ্বাৰাই প্ৰভুৱে কোৱাইছিল, এই বচন সিদ্ধ হ'বলৈ এইদৰে ঘটিল। তেতিয়া জ্যোতিষী পণ্ডিত কেইজনৰ দ্বাৰাই নিজকে প্ৰবঞ্চিত হোৱা দেখি হেৰুদ অতিশয় ক্ৰোধ হ'ল। তেওঁ জ্যোতিষী পণ্ডিত কেইজনৰ পৰা যি সময়ৰ কথা জানিছিল, সেই কাল অনুসাৰে দুবছৰ আৰু তাতকৈ কম বয়সৰ যিমান ল'ৰা শিশু বৈতলেহেম আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহত আছিল, এই সকলোকে বধ কৰিবলৈ আদেশ দি পঠিয়াই দিলে। তেতিয়া জিৰিমিয়া ভাওবাৰীৰ দ্বাৰাই যি কথা কোৱা হৈছিল সেয়া সিদ্ধ হ'ল। ৰামাত এটা মাত শুনা গ'ল, বিলাপৰ ৰোল আৰু মহাশোক ৰাহেলে নিজৰ সন্তানসকলৰ কাৰণে ৰন্ধন কৰিছে, আৰু তেওঁ সান্ত্বনা পাবলৈ ইচ্ছা কৰা নাই, কাৰণ তেওঁলোকৰ কোনো জীয়াই থকা নাই। মিশ্ৰৰ পৰা যোচেফ আৰু মৰিয়মৰ প্ৰত্যাৱৰ্তন। পাছত যেতিয়া হেৰুদৰ মৃত্যু হ'ল, তেতিয়া প্ৰভুৰ এজন মৃতে মিশ্ৰৰ দেশত থাকোঁতেই সপোনত আবিৰ্ভূত হৈ যোচেফক ক'লে, উঠা, ল'ৰাটোৱে আৰু তেওঁৰ মাকক লৈ ইজৰাইল দেশলৈ উলটি যোৱা, কিয়নো যিসকলে এই শিশুটোৰ প্ৰাণ নাশ কৰিবলৈ বিচাৰি আছিল তেওঁলোকৰ মৃত্যু হ'ল। তেতিয়া যোচেফে উঠি শিশু আৰু তেওঁৰ মাকক লৈ ইজৰাইল দেশলৈ আহিল। কিন্তু যেতিয়া যোচেফে শুনিলে যে যিহুদিয়াৰ পিতৃ হেৰুদৰ স্থানত তেওঁৰ পুত্ৰ আখিলাৰে ৰাজ্য শাসন কৰিছে, তেতিয়া তেওঁ তালৈ উলটি যাবৰ বাবে ভয় কৰিলে। পাছত ঈশ্বৰে এক সপোনত সাৱধান কৰি দিয়াত তেওঁ গালিল প্ৰদেশলৈ গ'ল, আৰু তাত নাচৰত নামৰ এখন নগৰত বসবাস কৰিব ধৰিলে। তেওঁক নাচৰতীয়া বুলি মতা হ'ব, এই যি বচন ভাওবাদীসকলৰ দ্বাৰাই কোৱা হৈছিল এই বচন সিদ্ধ হ'বৰ বাবে এইদৰে ঘটিল। মথিয়া লিখা শুভবাৰ্তা 3 অধ্যায়। জোহন বাপ্তাইজকৰ প্ৰচাৰ কাৰ্য। সেই কালত বাপ্তাইজক জোহন আহি যিহুদিয়াৰ মৰু প্ৰান্তত প্ৰচাৰ কৰিব ধৰিলে। তেওঁ ক'লে, মন পালটন কৰক, কিয়নো স্বৰ্গৰাজ্য ওচৰ হ'ল। কাৰণ এওঁৱে সেই জোহন যিজনৰ বিষয়ে যীশুৱে ভাওবাদীৰ দ্বাৰাই এই বুলি কোৱা হৈছিল যে, মৰু প্ৰান্তত এজনৰ উচ্চ স্বৰ শুনা গৈছে, তোমালোকে প্ৰভুৰ পথ প্ৰস্তুত কৰা, তেওঁৰ বাট পোন কৰা। জোহনে উত্তৰ নোমেৰে তৈয়াৰী কাপোৰ পিন্ধিছিল, কঁকালত চামৰা টঙালি বান্ধিছিল, কচুৱা ফৰিং আৰু হাবিৰ মৌ তেওঁৰ আহাৰ আছিল। সেই সময়ত জেৰুচালেম, সমগ্ৰ যিহুদিয়া আৰু জৰ্দন নদীৰ দাঁতি কাষৰীয়া অঞ্চল লোকসকল তেওঁৰ ওচৰলৈ আহিব ধৰিলে। লোকসকলে যেতিয়া নিজৰ নিজৰ পাপসমূহ স্বীকাৰ কৰিলে, তেতিয়া বাপ্তাইজক জোহনে তেওঁলোকক জৰ্দন নদীত বাপ্তিস্ম দিলে। জোহনে যেতিয়া দেখিলে যে অনেক ফৰিচী আৰু চন্দুকীসকল বাপ্তিস্মৰ কাৰণে তেওঁৰ ওচৰলৈ আহিছে, তেতিয়া তেওঁলোকক ক'লে, সৰ্পৰ বংশধৰসকল, আগলৈ যি ক্ৰোধ হ'ব লগা আছে তাৰ পৰা পলাবৰ বাবে আপোনালোকক কোনে চেতনা দিলে? মন পালটনৰ উপযুক্ত ফল ধৰি ফলৱান হওক। আপোনালোকে নিজৰ মনতে আমাৰ পূৰ্বপুৰুষ আব্ৰাহাম আছে বুলি চিন্তাও নকৰিব, কিয়নো মই আপোনালোকক কওঁ, ঈশ্বৰে এই শিলবোৰৰ পৰাও আব্ৰাহামৰ বাবে বংশৰ সন্তান উৎপন্ন কৰিব পাৰে। গছবোৰৰ গুৰিত কুঠাৰ লাগি আছে, যি যি গছে ভাল গুটি নধৰে তাক কাটি জুইত পেলোৱা হয়। আপোনালোকে মন পালটন কৰাৰ বাবে মই আপোনালোকক পানীত বাপ্তিস্ম দিছোঁ, কিন্তু যিজন আহি আছে তেওঁ মোতকৈও শক্তিশালী, মই তেওঁৰ পাদুকা ববলৈকো যোগ্য নহওঁ। তেওঁ আপোনালোকক পবিত্ৰ আত্মা আৰু জুইত বাপ্তাইজিত কৰিব, তেওঁৰ কুলা তেওঁৰ হাততে আছে, তেওঁ শস্যৰ মৰণা মৰা চোতাল ভালকৈ পৰিষ্কাৰ কৰিব আৰু তেওঁ নিজৰ শস্য ভঁৰালত চপাই থব, কিন্তু ঘোলা সেই জুইত পুৰি পেলাব, যি জুই কেতিয়াও নুনুমায়। যীশুৰ বাপ্তিস্ম। সেই সময়ত যীশুৱে বাপ্তিস্ম ল'বলৈ গালিল প্ৰদেশৰ পৰা জৰ্দন নদীৰ পাৰত থকা বাপ্তাইজক জোহনৰ কাষলৈ আহিল, কিন্তু জোহনে তেওঁক বাধা দি ক'লে, মইহে আপোনাৰ দ্বাৰা বাপ্তাইজ হোৱা উচিত, এনেস্থলত আপুনি মোৰ ওচৰলৈ আহিছে? কিন্তু যীশুৱে উত্তৰ দি তেওঁক ক'লে, এতিয়া এনেকৈয়ে হ'বলৈ দিয়া, কিয়নো সকলো ধাৰ্মিকতা আমি এনেদৰে পূৰ্ণ কৰা উচিত। তেতিয়া জোখন সন্মত হ'ল। যীশুৱে বাপ্তিস্ম লৈ পানীৰ পৰা উঠাৰ লগে লগে তেওঁৰ সন্মুখত হঠাৎ স্বৰ্গ মুকলি হ'ল আৰু ঈশ্বৰৰ আত্মা কপৰ দৰে নামি আহি তেওঁৰ ওপৰত পৰা দেখিলে। তেতিয়া এই আকাশবাণী হ'ল, চোৱা, এওঁ মোৰ প্ৰিয় পুত্ৰ, এওঁত মই পৰম সন্তুষ্ট। মথিয়া লিখা শুভবাৰ্তা 4 অধ্যায়।
যীশুৰ পৰীক্ষা। তাৰ পাছত ছয়তানে যেন যীশুক পৰীক্ষা কৰিব পাৰে, সেয়ে পবিত্ৰ আত্মাই তেওঁক মৰুণ প্ৰান্তলৈ লৈ গ'ল। তাত 40 দিন আৰু 40 ৰাতি উপবাসে থকাৰ পাছত যীশুৰ ভোক লাগিল। তেতিয়া ছয়তানে আহি তেওঁক ক'লে, আপুনি যদি ঈশ্বৰৰ পুত্ৰ হয় তেনেহ'লে এই শিলবোৰ পিঠা হ'বলৈ আজ্ঞা দিয়ক। তাতে তেওঁ উত্তৰ দি ক'লে, শাস্ত্ৰত লিখা আছে, মানুহ কেৱল পিঠাৰে জীয়াই নাথাকে কিন্তু ঈশ্বৰৰ মুখৰ পৰা ওলোৱা প্ৰত্যেকটো বাক্যইহে জীয়াই থাকে। এতিয়া ছয়তানে তেওঁক পবিত্ৰ নগৰ জেৰুচালেম মন্দিৰৰ গলচীৰ ওপৰলৈ লৈ গ'ল আৰু যীশুক ক'লে, আপুনি যদি ঈশ্বৰৰ পুত্ৰ হয় তেনেহ'লে নিজকে তললৈ পেলাই দিয়ক, কিয়নো শাস্ত্ৰত এইদৰে লিখা আছে, তেওঁ নিজৰ দূতসকলক তোমাৰ অৰ্থে আজ্ঞা দিব আৰু তোমাৰ ভৰি যেন শিলত খুন্দা নাখায়, এইকাৰণে তেওঁলোকে তোমাক হাতেৰে দাঙি ধৰিব। যীশুৱে তাক ক'লে, তোমাৰ প্ৰভু পৰমেশ্বৰক পৰীক্ষা নকৰিবা, এইবুলিও শাস্ত্ৰত লিখা আছে। তাৰ পাছত আকৌ ছয়তানে তেওঁক এক অতি ওখ ঠাইলৈ লৈ গ'ল আৰু জগতৰ সকলো ৰাজ্যৰ সৈতে সেইবোৰৰ ঐশ্বৰ্য দেখুৱালে। ছয়তানে তেওঁক ক'লে, আপুনি যদি মোৰ দুৱাই মোৰ উপাসনা কৰে তেনেহ'লে এই সকলোকে মই আপোনাক দিম। তেতিয়া যীশুৱে তাক ক'লে, গুচি যা ছয়তান, কিয়নো শাস্ত্ৰত এইবুলিও লিখা আছে, তোমাৰ প্ৰভু পৰমেশ্বৰক পৰিপাত কৰা আৰু কেৱল তেওঁৰেই আৰাধনা কৰা। তেতিয়া ছয়তানে তেওঁক এৰি গুচি গ'ল আৰু স্বৰ্গৰ দূতসকল আহি যীশুৰ শুশ্ৰূষা কৰিলে। প্ৰভু যীশুৱে প্ৰকাশকৈ কাৰ্য আৰম্ভ কৰা। যীশুৱে যেতিয়া জোহনক বন্দী কৰি নিয়া বুলি শুনিলে তেতিয়া তেওঁ গালিল প্ৰদেশলৈ গ'ল। তেওঁ নাচৰত এৰি জবলুন আৰু নপ্তালিল এলেকাৰ গালিল সাগৰৰ তীৰত থকা কফৰনাহুমলৈ গৈ তাত বসবাস কৰিবলৈ ধৰিলে। যীশুৱে ভাৱৰীৰ দ্বাৰা এই যি বচন কোৱা হৈছিল তাক পূৰ্ণ কৰিবলৈ এই সকলো ঘটিল। জবলুন দেশ আৰু নপ্তালি দেশ সাগৰৰ তীৰত জৰ্দনৰ সিপাৰত অনা ইহুদীসকলৰ গালিল, যিসকলোকে অন্ধকাৰত বাস কৰি আছিল তেওঁলোকে মহাজ্যোতি দেখিবলৈ পালে, যিসকল লোকে মৃত্যুছায়াৰ দেশত বাস কৰিছিল তেওঁলোকৰ ওপৰত দীপ্তি প্ৰকাশিত হ'ল। যীশুৰ শিষ্য নিৰ্বাচন। সেই সময়ৰ পৰা যীশুৱে এইবুলি প্ৰচাৰ কৰিবলৈ ধৰিলে, তোমালোকে মন পালটন কৰা, কিয়নো স্বৰ্গৰাজ্য ওচৰ আহি পালে। পাছত যীশুৱে গালিল সাগৰৰ পাৰত খোজকাঢ়ি ফুৰোতে দুজন ভাই ককাই চিমুন, যাক পিতৰো বোলে, আৰু তেওঁৰ ভায়েক আন্দ্ৰিয়ক সাগৰত জাল পেলোৱা দেখিলে, কিয়নো তেওঁলোক মাছমৰীয়া আছিল। যীশুৱে তেওঁলোকক ক'লে, মোক অনুসৰণ কৰি আহা, মই তোমালোকক মানুহ ধৰা জালোৱা কৰিম। তেতিয়া তেওঁলোকে জাল এৰি তেওঁৰ পাছে পাছে গ'ল। তাৰ পৰা আগুৱাই গৈ যীশুৱে জাকুব আৰু জোখন নামৰ আন দুজন ভাই ককায়েক দেখা পালে। তেওঁলোক শিৱদিয়ৰ পুতেক আছিল। বাপেক শিৱদিয়ৰ সৈতে তেওঁলোকে নাৱত বহি নিজৰ নিজৰ জালবোৰ ঠিক কৰি আছিল। যীশুৱে তেওঁলোকক মাতিলে। তেতিয়া তেওঁলোকে নিজৰ নাও আৰু বাপেককো এৰি যীশুৰ পাছে পাছে গ'ল। গালিলত যীশুৰ পৰিচৰ্যা। যীশুৱে গালিল প্ৰদেশৰ সকলো ঠাইতে থকা নামঘৰবোৰত গৈ উপদেশ দিবলৈ ধৰিলে, ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তা প্ৰচাৰ কৰিলে আৰু লোকসকলৰ মাজৰ পৰা নানান ধৰণৰ ৰোগ ব্যাধিত থকা লোকক সুস্থ কৰিলে। সমগ্ৰ চিৰিয়া দেশতে তেওঁৰ খ্যাতি বিয়পি পৰিল আৰু লোকসকলে নানান ধৰণৰ বেমাৰ আৰু যন্ত্ৰণাত আক্ৰান্ত লোক, ভূতে পোৱা লোক, মিৰ্গী ৰোগ আৰু পক্ষাঘাতগ্ৰস্ত আদি নানা ধৰণৰ ৰোগীসকলক তেওঁৰ ওচৰলৈ লৈ আহিল। যীশুৱে তেওঁলোকক সুস্থ কৰিলে, যাতে গালিল, ডিকাপলি, জেৰুচালেম আৰু যিহুদিয়া লগতে জৰ্দনৰ সিপাৰৰ পৰাও বহু মানুহৰ দল বান্ধি যীশুৰ পাছে পাছে আহিল। মথিয়ালিকা শুভবাৰ্তা 5 অধ্যায়। প্ৰবলত দিয়া যীশুৰ উপদেশ। তেতিয়া যীশুৱে বহু লোকৰ ভিৰ দেখা পাই পাহাৰৰ ওপৰলৈ গ'ল আৰু তেওঁ তাত বহিল। তেতিয়া তেওঁৰ শিষ্যসকল তেওঁৰ ওচৰলৈ আহিল। তেওঁ মাত লগাই তেওঁলোকক এইবুলি উপদেশ দিবলৈ ধৰিলে, আত্মাত দৰিদ্ৰসকল ধন্য, কিয়নো স্বৰ্গৰাজ্য তেওঁলোকৰ। ভোগ কৰাসকল ধন্য, কিয়নো তেওঁলোকে সান্ত্বনা পাব। নম্ৰসকল ধন্য, কিয়নো তেওঁলোকে দেশখন অধিকাৰ কৰিব। ধাৰ্মিকতালৈ ভোক আৰু পিয়া লগাসকল ধন্য, কিয়নো তেওঁলোক তৃপ্ত হ'ব। দয়ালুসকল ধন্য, কিয়নো তেওঁলোকে দয়া পাব। নিৰ্মলচিত লোকসকল ধন্য, কিয়নো তেওঁলোকে ঈশ্বৰৰ দৰ্শন পাব। মিলনকাৰীসকল ধন্য, কিয়নো তেওঁলোক ঈশ্বৰৰ সন্তান বুলি প্ৰখ্যাত হ'ব। ধাৰ্মিকতাৰ কাৰণে তাৰণা পোৱাসকল ধন্য, কিয়নো স্বৰ্গৰাজ্য তেওঁলোকৰ। যেতিয়া লোকসকলে মোৰ কাৰণে তোমালোকক নিন্দা আৰু তাৰণা কৰিব আৰু তোমালোকৰ অসীতে মিছাকৈ সকলো প্ৰকাৰৰ কুকথা ক'ব, তেতিয়া তোমালোক ধন্য, আনন্দ কৰা আৰু উল্লাসিত হোৱা, কিয়নো স্বৰ্গত তোমালোকৰ পুৰস্কাৰ অধিক আছে। কাৰণ তোমালোকৰ পূৰ্বতে যি ভাৱবাদীসকল আছিল তেওঁলোককো লোকসকলে এইদৰে তাৰণা কৰিছিল। শিষ্যসকল লোণ আৰু পোহৰৰ সদৃশ। তোমালোক পৃথিৱীৰ লোণ, কিন্তু লোণৰ সোৱাদ যদি হেৰাই যায় তেনেহ'লে সেই লোণ কিহেৰে লুণীয়া কৰা যাব। তেতিয়া সেইবোৰ পুনৰ কোনো কামৰ নহ'ব, কেৱল বাহিৰলৈ পেলোৱাৰ আৰু মানুহৰ গচকাৰ যোগ্যহে হ'ব।
তোমালোক জগতৰ পোহৰ পৰ্বতৰ ওপৰত থকা নগৰ লুপ্ত হ'ব নোৱাৰে। মানুহে চাকি লগাই পাত্ৰৰে ঢাকি নথয়, কিন্তু গছাৰ ওপৰত থয় আৰু ই ঘৰৰ সকলোকে পোহৰ দিয়ে। এইদৰে তোমালোকৰ পোহৰ মানুহৰ আগত প্ৰকাশিত হওক, যাতে তেওঁলোকে তোমালোকৰ ভাল কৰ্ম দেখি স্বৰ্গত থকা তোমালোকৰ পিতৃৰ স্তুতি কৰিব। পুৰণি নিয়ম সম্পৰ্কে যীশুৰ শিক্ষা। নাভাবিবা যে মই বিধান বা ভাৱবাদীসকলৰ বাক্য বিনষ্ট কৰিবলৈ আহিছোঁ, কিন্তু সিদ্ধ কৰিবলৈহে আহিলোঁ। কিয়নো মই তোমালোকক স্বৰূপকৈ কওঁ, স্বৰ্গ আৰু পৃথিৱী লুপ্ত নহয়, মানে আৰু সকলো সিদ্ধ নোহোৱালৈকে বিধানৰ এটি ইকাৰ বা এক বিন্ধিও কোনোৰূপে লুপ্ত নহ'ব। এই হেতুকে যিকোনোৱে এই আজ্ঞাবোৰৰ মাজৰ সৰু এটিও উলংঘন কৰে আৰু আন লোকক সেইদৰে কৰিবলৈ শিকায়, তেওঁ স্বৰ্গৰাজ্যত সকলোতকৈ সৰু বুলি গণ্য হ'ব। কিন্তু যিকোনোৱে সেইবোৰ পালন কৰে আৰু সেইদৰে শিকায়, তেওঁ স্বৰ্গৰাজ্যত মহান বুলি গণ্য হ'ব। কিয়নো মই তোমালোকক কওঁ, তোমালোকৰ ধাৰ্মিকতা, ধৰ্মীয় অধ্যাপক আৰু ফৰিচীসকলতকৈ অধিক নহ'লে তোমালোকে কোনো প্ৰকাৰে স্বৰ্গৰাজ্যত প্ৰৱেশ কৰিব নোৱাৰিবা। ক্ৰোধ সম্পৰ্কে যীশুৰ শিক্ষা। তোমালোকে শুনিছা পূৰ্বকালৰ লোকসকলৰ আগত ইয়াকে কোৱা হৈছিল যে তুমি নৰবধ নকৰিবা, আৰু যিকোনোৱে নৰবধ কৰে সি সুদবিচাৰত দণ্ডৰ পাত্ৰ হ'ব। কিন্তু মই তোমালোকক কওঁ, যিকোনোৱে তেওঁৰ ভায়েকৰ ওপৰত খং কৰে তেওঁ সুদবিচাৰত দণ্ডৰ পাত্ৰ হ'ব, আৰু যিকোনোৱে তেওঁৰ ভায়েকক তুমি অপদাৰ্থ এইদৰে কওঁ তেওঁ মহাসভাত দণ্ডৰ পাত্ৰ হ'ব। যিকোনোৱে নিজ ভায়েক তুমি অবাধ্য বুলি কয় তেওঁ অগ্নিময় নৰকৰ দণ্ডৰ পাত্ৰ হ'ব। এই হেতুকে বেদীত তোমাৰ নৈবদ্য উৎসৰ্গ কৰোঁতে তোমাৰ বিৰুদ্ধে তোমাৰ ভাইৰ কোনো কথা আছে বুলি যদি তোমাৰ মনত পৰে, তেনেহ'লে তুমি বেদীৰ আগত তোমাৰ নৈবদ্য ৰাখি থৈ প্ৰথমে তোমাৰ ভাইৰাৰ সৈতে মিলন হোৱা আৰু তাৰ পাছত পুনৰ ৰাখি নৈবদ্য উৎসৰ্গ কৰা। তোমাৰ গোচৰীয়াৰ সৈতে তুমি আদালতৰ চোতাললৈ বেগাই মিলন হোৱা, অনথা জানোচা তোমাৰ গোচৰীয়াই তোমাক বিচাৰকৰ হাতত শুদাই দিয়ে, বিচাৰকেও তোমাক টেকেলাৰ হাতত শুদাই দিয়ে, আৰু তেতিয়া তোমাক কাৰাগাৰত ভৰাই থোৱা হ'ব। মই তোমালোকক স্বৰূপকৈ কওঁ, যেতিয়ালৈকে দিবলগীয়া ধনৰ শেষ পইচাটি পৰ্যন্ত আদায় নিদিয়া, তেতিয়ালৈকে তোমালোকে তাৰ পৰা কোনোমতে ওলাব নোৱাৰিবা। ব্যভিচাৰৰ বিষয়ে শিক্ষা। তোমালোকে এইবুলি কোৱা শুনিছা, ব্যভিচাৰ নকৰিবা। কিন্তু মই তোমালোকক কওঁ, যিকোনোৱে মহিলাৰ ফালে কামভাৱে চায়, সি তেতিয়াই মনতে তাইৰে সৈতে ব্যভিচাৰ কৰিলে। যদি তোমাৰ সোঁ চকুৱে তোমাৰ বিঘিনি জন্মায়, তেনেহ'লে তাক কাঢ়ি তোমাৰ পৰা উলিয়াই পেলাই দিয়া, কিয়নো তোমাৰ গোটেই শৰীৰ নৰকত পেলোৱা হোৱাতকৈ এটা অংগ নষ্ট হোৱাই তোমাৰ পক্ষে ভাল। যদি তোমাৰ সোঁহাতে তোমাৰ বিঘিনি জন্মায়, তেনেহ'লে তাকো কাটি তোমাৰ পৰা পেলাই দিয়া, কিয়নো তোমাৰ গোটেই শৰীৰ নৰকলৈ যোৱাতকৈ এটা অংগ নষ্ট হোৱাই তোমাৰ ভাল। বিবাহ বিচ্ছেদৰ বিষয়ে যীশুৰ শিক্ষা। এইদৰেও কোৱা হৈছিল, যিকোনোৱে নিজৰ ভাৰ্যাক ত্যাগ কৰে তেনেহ'লে তেওঁ ভাৰ্যাক ত্যাগ পত্ৰ দিয়ক। কিন্তু মই তোমালোকক কওঁ যে একমাত্ৰ ব্যভিচাৰ দোষত বাহিৰে কোনোৱে যদি আন কাৰণত নিজৰ ভাৰ্যাক ত্যাগ কৰে, তেনেহ'লে তেওঁক ব্যভিচাৰণী কৰায়, আৰু যিকোনো সেই ত্যাগ কৰা মহিলাক বিয়া কৰায় তেওঁ ব্যভিচাৰ কৰে। শপতৰ বিষয়ে যীশুৰ শিক্ষা। পুনৰাই তোমালোকে শুনিছা পূৰ্বকালত এই কথা কোৱা হৈছিল যে তুমি মিছা শপত নাখাবা, বৰং প্ৰভুৰ উদ্দেশ্যে কৰা তোমাৰ শপত পালন কৰিবা। কিন্তু মই কওঁ, তোমালোকে কোনো শপতেই নাখাবা, স্বৰ্গৰ নামত শপত নাখাবা, কাৰণ সেয়ে ঈশ্বৰৰ সিংহাসন, আৰু পৃথিৱীৰ নামতো শপত নাখাবা, কিয়নো সেয়ে তেওঁৰ ভৰিৰ পীড়া, জেৰুচালেমৰ নামেৰেও নহয়, কিয়নো সেয়া মহান ৰজাৰ নগৰ। এনেকৈ নিজৰ মূৰত ধৰিও শপত নাখাবা, কিয়নো এডাল চুলিকো তোমালোকে বগা বা কলা কৰিব নোৱাৰা। কিন্তু তোমালোকৰ কথা হয় যদি হয় বা নহয় যদি নহয় হওক, ইয়াতকৈ অধিক যি সেয়া চৈতানৰ পৰাহে হয়। প্ৰতিশোধ লোৱাৰ বিষয়ত শিক্ষা। তোমালোকে চকুৰ সলনি চকু, দাঁতৰ সলনি দাঁত, এই যি কথা কোৱা হৈছিল সেই বিষয়ে শুনিছা। কিন্তু মই তোমালোকক কওঁ, তোমালোকে দুষ্ট লোকসকলৰ প্ৰতিৰোধ নকৰিবা, বৰং কোনোৱে যদি তোমাৰ সোঁগালত চৰ মাৰে, তেনেহ'লে তেওঁলৈ আনখন গালো পাতি দিবা। কোনোৱে যদি আদালতত তোমাৰ ওপৰত গোচৰ কৰি তোমাৰ চোলা ল'ব খোজে, তেনেহ'লে তেওঁক তোমাৰ চাদৰখনো এৰি দিবা। যিকোনোৱে তোমাক এমাইল বাট বলেৰে নিয়ে, তেওঁৰ লগত দুমাইল যাবা। যিজনে তোমাক খোজে সেইজনক দিবা, আৰু কোনোৱে তোমাৰ পৰা ধাৰ বিচাৰিলে তেওঁক বিমুখ নকৰিবা। শত্ৰুক প্ৰেম কৰাৰ বিষয়ে শিক্ষা। তোমালোকে কোৱা শুনিছা, তোমাৰ চুবুৰীয়াক প্ৰেম কৰিবা আৰু শত্ৰুক ঘৃণ কৰিবা। কিন্তু মই তোমালোকক কওঁ, তোমালোকৰ শত্ৰুক প্ৰেম কৰিবা আৰু তোমালোকক তাৰণা কৰাসকলৰ বাবে প্ৰাৰ্থনা কৰিবা, তেতিয়াহে তোমালোক স্বৰ্গত থকা পিতৃ সন্তান হ'ব পাৰিবা, কিয়নো তেওঁ দুষ্ট আৰু সৎ দুয়োৰ ওপৰত সূৰ্য উদয় হ'বলৈ দিয়ে, আৰু ধাৰ্মিক অথবা অধাৰ্মিক এই দুয়োৰ ওপৰত বৰষুণ বৰষায়।
কিয়নো যি মানুহে তোমালোকক প্ৰেম কৰে, তোমালোকে যদি কেৱল তেওঁলোককে প্ৰেম কৰা তেনেহ'লে কি পুৰস্কাৰ পাবা? কৰ সংগ্ৰহকাৰীসকলো যেন তাকে নকৰে। তোমালোকে যদি কেৱল তোমালোকৰ ভাইসকলকে শুভেচ্ছা জনোৱা তেনেহ'লে আনতকৈ অধিক বেছি কি কৰিলা? অনা ইহুদীসকলেও যেন তাকে নকৰে। এই হেতুকে তোমালোকৰ স্বৰ্গৰ পিতৃ যেনে সিদ্ধ, তোমালোকো তেনে সিদ্ধ হোৱা। মঠিয়া লিখা শুভবাৰ্তা 6 অধ্যায়। দান দিয়াৰ বিষয়ে যীশুৰ শিক্ষা। সাৱধান, মানুহক দেখাবলৈ তেওঁলোকৰ আগত তোমালোকে নিজ নিজ ধাৰ্মিকতাৰ কৰ্ম নকৰিবা। তেনেকুৱা কৰিলে তোমালোকৰ স্বৰ্গত থকা পিতৃৰ ওচৰৰ পৰা তোমালোকে একো পুৰস্কাৰ নাপাবা। এই হেতুকে তুমি যেতিয়া দান কৰা তেতিয়া মানুহৰ পৰা প্ৰশংসা পাবলৈ কপটীয়াসকলৰ নিচিনাকৈ নকৰিবা। তেওঁলোকে নামঘৰে নামঘৰে আৰু বাটে পথে নিজৰ আগে আগে ঢাক ঢোল কোবাই দান দিয়ে। মই তোমালোকক স্বৰূপকৈ কওঁ, তেওঁলোকে নিজৰ নিজৰ পুৰস্কাৰ পালেই। কিন্তু তোমালোকে যেতিয়া দান দিবা তেতিয়া তোমালোকৰ সোঁ হাতে কি কৰে বাওঁহাতক সেই বিষয়ে জানিবলৈ নিদিবা, কিয়নো তেতিয়াহে তোমালোকৰ দান গোপন হ'ব আৰু গোপতে দেখা তোমালোকৰ পিতৃয়ে তোমালোকক প্ৰতিদান দিব। প্ৰাৰ্থনাৰ বিষয়ে যীশুৰ শিক্ষা। তোমালোকে যেতিয়া প্ৰাৰ্থনা কৰা তেতিয়া কপটীয়াসকলৰ দৰে নহ'বা, কিয়নো মানুহক দেখুৱাবৰ কাৰণে তেওঁলোকে নামঘৰে নামঘৰে আৰু আলিবাটৰ চুকে চুকে থিয় হৈ প্ৰাৰ্থনা কৰিবলৈ ভাল পায়। মই তোমালোকক স্বৰূপকৈ কওঁ, তেওঁলোকে নিজ নিজ পুৰস্কাৰ পালেই। কিন্তু তোমালোকে যেতিয়া প্ৰাৰ্থনা কৰা তেতিয়া ভিতৰৰ কোঠালীলৈ গৈ দুৱাৰ বন্ধ কৰিবা আৰু যিজনক দেখাৰ পোৱা নাযায় তোমালোকৰ সেই পিতৃৰ আগত প্ৰাৰ্থনা কৰিবা, যাতে গোপনে দেখা তোমালোকৰ পিতৃয়ে তোমালোকক প্ৰতিদান দিব। প্ৰাৰ্থনা কৰাৰ সময়ত অনা ইহুদীসকলৰ নিচিনাকৈ তোমালোকে অনৰ্থক পুনৰুক্তি নকৰিবা, কিয়নো তেওঁলোকে ভাবে তেওঁলোকৰ বেছি কথাৰ কাৰণে তেওঁলোকৰ প্ৰাৰ্থনা তেওঁ শুনিব। এতেকে তোমালোক তেওঁলোকৰ নিচিনা নহ'বা, কিয়নো তোমালোকৰ কি কি প্ৰয়োজন আছে সেই বিষয়ে তোমালোকে পিতৃৰ পৰা বুজাৰ আগেই তোমালোকৰ পিতৃয়ে জানে। এই হেতুকে তোমালোকে এইদৰে প্ৰাৰ্থনা কৰিবা, হে আমাৰ স্বৰ্গত থকা পিতৃ, তোমাৰ নাম পূজনীয় হওক, তোমাৰ ৰাজ্য হওক যেনেকুৱা স্বৰ্গত তেনেকৈ পৃথিৱীতো, তোমাৰ ইচ্ছা পূৰ হওক, আমাৰ প্ৰয়োজনীয় আহাৰ যি আমাক দিয়া, আমাৰ ধৰুৱাহঁতক আমি যেনেকৈ ক্ষমা কৰিলোঁ তেনেকৈ আমাৰো উদ্ধাৰ ক্ষমা কৰা, আমাক পৰীক্ষালৈ নিনিবা কিন্তু পাপ আঁতৰাৰ পৰা আমাক ধৰি ৰাখা, কিয়নো তোমালোকে যদি আন লোকৰ অপৰাধ ক্ষমা কৰা তেনেহ'লে তোমালোকৰ স্বৰ্গীয় পিতৃয়ে তোমালোকৰ অপৰাধ ক্ষমা কৰিব, কিন্তু তোমালোকে যদি আন লোকৰ অপৰাধ ক্ষমা নকৰা তেনেহ'লে তোমালোকৰ পিতৃয়ে তোমালোকৰ অপৰাধ ক্ষমা নকৰিব। লঘোণৰ বিষয়ে যীশুৰ শিক্ষা। যেতিয়া তোমালোকে লঘোণ দিয়া তেতিয়া কপটীয়াসকলৰ নিচিনাকৈ মুখ সমলিন নকৰিবা, কিয়নো তেওঁলোকে লঘোণীয়া বুলি মানুহক দেখুৱাবলৈ মুখ বিবৰ্ণ কৰে। মই তোমালোকক স্বৰূপকৈ কওঁ, তেওঁলোকে নিজ নিজ পুৰস্কাৰ পালেই। কিন্তু তোমালোকে যেতিয়া লঘোণ দিয়া তেতিয়া তোমাৰ মূৰত তেল সানিবা আৰু মুখ ধুই ল'বা, যাতে আনে জানিব নোৱাৰে যে তোমালোকে লঘোণ দিছা। কিন্তু তোমালোকৰ পিতৃ যিজনক তোমালোকে দেখা নোপোৱা কেৱল তেওঁ ইয়াক দেখা পাব, যাতে গোপতে দেখা তোমালোকৰ পিতৃয়ে তোমালোকক পুৰস্কাৰ দিব। সাংসাৰিক আৰু পৰমাৰ্থিক চিন্তা। যি ঠাইত পোক আৰু মামৰে ক্ষয় কৰে, চোৰেও সিন্দি দি চুৰ কৰে, এনে পৃথিৱীত নিজলৈ ধন নাহাচিবা। কিন্তু য'ত পোক আৰু মামৰে ক্ষয় নকৰে, চোৰেও সিন্দি দিব নোৱাৰে, এনে স্বৰ্গত নিজৰ বাবে ধন সঁচা, কিয়নো য'তে তোমালোকৰ ধন থাকিব ত'তে তোমালোকৰ মনো হ'ব। চকুৱেই শৰীৰৰ প্ৰদীপ, এই হেতুকে তোমালোকৰ চকু যদি ভালে থাকে তেনেহ'লে তোমালোকৰ গোটেই শৰীৰ দীপ্তিময় হ'ব, কিন্তু তোমালোকৰ চকু যদি বেয়া হয় তেনেহ'লে তোমালোকৰ গোটেই শৰীৰ অন্ধকাৰময় হ'ব। এতেকে তোমালোকৰ তাত থকা পোহৰ যদি আচলতে অন্ধকাৰময় হয় তেনেহ'লে সেই অন্ধাৰৰ কিমান গভীৰ হ'ব। কোনেও দুজনগৰাকীৰ ওচৰত সেৱা কৰ্ম কৰিব নোৱাৰে, কিয়নো তেওঁ এজনক ঘিণ কৰি আন এজনক প্ৰেম কৰিব, নাইবা এজনত আসক্ত হৈ আনজনক সেৱজ্ঞান কৰিব। তোমালোকে ঈশ্বৰ আৰু ধন এই উভয়তে কৰ্ম কৰিব নোৱাৰা। এই হেতুকে মই তোমালোকক কওঁ, কি ভোজন কৰিম বা কি পান কৰিম এইবুলি প্ৰাণৰ কাৰণে, নাইবা কি পিন্ধিম এইবুলি শৰীৰৰ কাৰণে চিন্তা নকৰিবা। আহাৰতকৈ প্ৰাণ আৰু কাপোৰতকৈ শৰীৰ শ্ৰেষ্ঠ নহয়নে? আকাশৰ চৰাইবোৰলৈ চোৱা, সেইবোৰে নবয় নাদায় আৰু ভঁৰালত নচপায়, তথাপি তোমালোকৰ স্বৰ্গীয় পিতৃয়ে সেইবোৰকো আহাৰ দিয়ে। তোমালোক সেইবোৰতকৈ অধিক মূল্যৱান নোহোৱানে? আৰু তোমালোকৰ মাজৰ কোনে চিন্তা কৰি নিজৰ আয়ুস এশাটকে বঢ়াব পাৰে? বস্ত্ৰৰ বাবেও কিয় চিন্তা কৰা? পথাৰৰ লিলি ফুলবোৰৰ কেনেকৈ বাঢ়ে সেই বিষয়ে ভাবি চোৱা, সেইবোৰে শ্ৰম নকৰে কাপোৰো নবয়। তথাপি মই তোমালোকক কওঁ, চলোমা ৰজা ইমান ঐশ্বৰ্যৰ মাজত থাকিও এইবোৰৰ এটাৰো নিচিনা নিজক বিভূষিত কৰিব পৰা নাছিল। এতেকে পথাৰত যি বন আজি আছে কাইলৈ জুইশালত পেলোৱা হ'ব,
সেই বনকো যদি ঈশ্বরে এনেকৈ ভূষিত করে তেনহলে সেই অল্পবিশ্বাসীসকল তেওঁ তাতকৈ তোমালোকক অধিক ভূষিত নকৰিবনে? এই হেতুকে কি খাম, কি পান কৰিম বা কি পিন্ধিম এইবুলি চিন্তা নকৰিবা, কিয়নো অনা ইহুদীসকলেও সেইবোৰ বিচাৰে আৰু এইবোৰ যে তোমালোকৰ প্ৰয়োজন এই বিষয়ে তোমালোকৰ স্বৰ্গীয় পিতৃয়ে জানে। কিন্তু তোমালোকে প্ৰথমে ঈশ্বৰৰ ৰাজ্য আৰু ধাৰ্মিকতা বিচৰা, যাতে এই সকলোবোৰ তোমালোকক দিয়া হ'ব। এতিয়া কাইলৈৰ কাৰণে চিন্তা নকৰিবা, কিয়নো কাইলৈয়ে নিজে নিজৰ বাবে চিন্তা কৰিব। দিনৰ যি কষ্ট দিনটোলৈ সেই যথেষ্ট। মঠিয়া লিখা শুভবাৰ্তা 7 অধ্যায়, লোকৰ বিচাৰ কৰাৰ বিষয়ে যীশুৰ শিক্ষা। তোমালোকে অন্য লোকৰ বিশুদ্ধ বিচাৰ নকৰিবা, তেতিয়াহে তোমালোকৰ বিচাৰ কৰা নহ'ব। কিয়নো যেনেকুৱা বিচাৰেৰে তোমালোকে সুদবিচাৰ কৰা, তেনেকুৱা বিচাৰেৰে তোমালোকৰো বিচাৰ কৰা হ'ব, আৰু যি জোখেৰে তোমালোকে জোখা, সেই জোখেৰে তোমালোককো জোখা হ'ব। তুমি নিজৰ চকুত থকা চতিডাললৈ মন নকৰি ভাইৰাৰ চকুত থকা সৰু কোটাডাললৈ কিয় চাইছা? তোমাৰ নিজৰ চকুত এডাল চতি লাগি থাকোঁতেই তোমাৰ ভাইক আহা তোমাৰ চকুৰ পৰা কোটাডাল উলিয়াবলৈ দিয়া, এই কথা কেনেকৈ ক'ব পাৰা? হে কপটীয়া, প্ৰথমতে নিজৰ চকুৰ পৰা সেই চতিডাল উলিয়াই পেলোৱা, তেতিয়াহে তোমাৰ ভাইৰ চকুৰ পৰা কোটাডাল উলিয়াবলৈ ভালকৈ দেখিবা। কোনো পবিত্ৰ বস্তু কুকুৰবোৰক নিদিবা আৰু গাহৰিৰ আগত তোমালোকৰ মুকুতা নেপেলাবা। হয়তো সিহঁতে সেইবোৰ ভৰিৰ তলত লৈ গছকি নষ্ট কৰিব আৰু তোমাৰ ফালে ঘূৰি আহি তোমাকো টুকুৰা টুকুৰ কৰি চিঠি পেলাব। প্ৰাৰ্থনাৰ বিষয়ে যীশুৰ শিক্ষা। খোজা তেতিয়াহে তোমালোকক দিয়া হ'ব, বিচাৰা তেতিয়াহে পাবা, টুকুৰিবা তেতিয়াহে তোমালোকলৈ দুৱাৰ মুকলি কৰা হ'ব। কিয়নো যিজনে খোজে সেইজনে পায়, যিজনে বিচাৰে সেইজনে দেখা পায়, আৰু যিজনে টুকুৰিয়াই সেইজনলৈকে দুৱাৰ মুকলি কৰা হয়। তোমালোকৰ মাজত এনে কোনো মানুহ আছে নেকি যে তেওঁৰ ল'ৰাই পিঠা খুজিলে তাক ইল দিব, নাইবা মাছ খুজিলে সাপ দিব? তোমালোক দুষ্ট হৈ যদি নিজৰ সন্তানক উত্তম বস্তু দিব জানা, তেনেহ'লে তোমালোকৰ স্বৰ্গত থকা পিতৃৰ ওচৰত যিসকলে বিচাৰে সেই লোকসকলক জানো তেওঁ অধিকৰূপে ভাল বস্তু নিদিব? এতেকে লোকে তোমালোকক যেনে ব্যৱহাৰ কৰে তোমালোকে ভাল পোৱা, তোমালোকেও তেওঁলোকক তেনে ব্যৱহাৰ কৰিবা, কিয়নো এনে বিধানৰ ভাৱবাদীসকলৰ শিক্ষাৰ সাৰ। স্বৰ্গীয় পথৰ বিষয়ে যীশুৰ শিক্ষা। শেষ দুৱাৰেদি সোমোৱা, কিয়নো যিয়ে বহৱনাকলৈ নিয়ে সেই দুৱাৰ ডাঙৰ আৰু বাটো বহল, তাৰ মাজেদি সোমোৱা লোকো অনেক। কিন্তু যিয়ে জীৱনলৈ নিয়ে সেই দুৱাৰ সৰু আৰু বাটো ঠেক, অতি কম লোকহে ইয়াক বিচাৰি পায়। আনৰ কাৰ্যক লক্ষ্য কৰা। ভুৱা ভাৱবাদীসকলৰ বিষয়ে সাৱধান হোৱা, সিহঁতে তোমালোকৰ ওচৰলৈ মেৰৰ বেশ লৈ আহে, অথচ ভিতৰি সিহঁত হিংস্ৰু ৰাং কুকুৰ। সিহঁতৰ জীৱনৰ ফলৰ দ্বাৰাই তোমালোকে সিহঁতক চিনি পাবা। মানুহে জানো কাঁইটীয়া জোপোহাৰ মাজৰ পৰা আঙুৰ ফল বা কাঁইট গছৰ পৰা ডিমৰু ফল পাব পাৰে, ঠিক তেনেদৰে প্ৰত্যেক ভাল গছত ভাল ফল ধৰে আৰু বেয়া গছত বেয়া ফল ধৰে। ভাল গছত বেয়া ফল আৰু বেয়া গছত ভাল ফল ধৰিব নোৱাৰে। যি গছত ভাল ফল নধৰে সেই গছ কাটি জুইত পেলোৱা হয়। এতেকে সিহঁতৰ ফলৰ দ্বাৰাই তোমালোকে সিহঁতক চিনি পাবা। যিসকলে মোক প্ৰভু প্ৰভু বোলে তেওঁলোক সকলোৱে যে স্বৰ্গৰ ৰাজত সোমাব এনে নহয়, কিন্তু যিজনে স্বৰ্গত থকা মোৰ পিতৃ ইচ্ছা পালন কৰে সেইজনেহে সোমাব। সেইদিনা বহুলোকে মোক ক'ব, হে প্ৰভু, হে প্ৰভু, আমি আপোনাৰ নামেৰে ভাবুকি প্ৰচাৰ কৰা নাইনে? আপোনাৰ নামেৰে ভূত খেদোৱা নাইনে? আপোনাৰ নামেৰে অনেক পৰাক্ৰম কাৰ্য কৰা নাইনে? তেতিয়া মই সিহঁতক স্পষ্টকৈ ক'ম, মই তহঁতক কেতিয়াও চিনি নাপাওঁ, দুৰাচাৰীবোৰ মোৰ ওচৰৰ পৰা দূৰ হওক। দুই ধৰণৰ লোকৰ বিষয়ে যীশুৰ শিক্ষা। সেইকাৰণে কওঁ, যি কোনে মোৰ এই সকলো কথা শুনি পালন কৰে তেওঁ এনেকুৱা এজন বুদ্ধিমান লোকৰ নিচিনা যিজনে শিলৰ ওপৰত তেওঁৰ ঘৰ সাজিলে, পাছত বৰষুণ পৰিল, ঢল আহিল আৰু প্ৰচণ্ড বতাহ বলাত সেই ঘৰত আহি খুন্দা লাগিল, কিন্তু সেই ঘৰটো নপৰিল, কাৰণ ইয়াক শিলৰ ওপৰত নিৰ্মাণ কৰা হৈছিল। পুনৰ যিকোনোৱে মোৰ এই সকলো কথা শুনি পালন নকৰে তেওঁ এনেকুৱা এজন মূৰ্খ লোকৰ নিচিনা যিজনে বালিৰ ওপৰত তেওঁৰ ঘৰ সাজিছিল, পাছত বৰষুণ পৰিল, ঢল আহিল আৰু প্ৰচণ্ড বতাহ বলাত সেই ঘৰটো আহি খুন্দা লাগিল, তাতে সেই ঘৰটো পৰি গ'ল আৰু সম্পূৰ্ণকৈ ঘৰটোৰ পতন হ'ল। যীশুৱে যেতিয়া কথা কৈ শেষ কৰিলে, তেতিয়া লোকসকলে তেওঁৰ শিক্ষাত বিস্মিত হৈ গ'ল, কিয়নো তেওঁলোকৰ বিধানৰ অধ্যাপকসকলৰ দৰে উপদেশ দিয়া নাছিল, বৰঞ্চ এজন শিক্ষাৰ থকা লোকৰ নিচিনাকৈ তেওঁলোকক উপদেশ দিছিল। মঠিয়া লিখা শুভবাৰ্তা 8 অধ্যায়, যীশুৱে এজন কুষ্ঠৰোগীক সুস্থ কৰা। যীশু যেতিয়া পৰ্বতৰ পৰা নামি আহিল, তেতিয়া মানুহৰ বিশদ দল এটাও তেওঁৰ পাছে পাছে আহিবলৈ ধৰিলে। সেই সময়ত এজন কুষ্ঠৰোগী তেওঁৰ ওচৰলৈ আহি প্ৰণিপাত কৰি তেওঁক ক'লে,
হে প্রভু, আপনি যদি ইচ্ছা করে তেনেহলে মোক খুশি করিব পারে। যীশুয়ে হাতখন আগবঢ়াই তেওঁক চুই কলে, মই ইচ্ছা কৰিছোঁ, তুমি খুশি হোৱা। লগে লগে মানুহজনৰ কুষ্ঠ রোগ ভাল হৈ গ'ল। এতিয়া যীশুয়ে মানুহজনক কলে, সাবধান, তুমি এই কথা কাকো নকবা, বরং যোৱা পুরোহিতৰ আগত গৈ নিজকে দেখুৱা আৰু মুচিৰ আদেশ অনুসাৰে নৈবেদ্য উৎসর্গ কৰা। তেতিয়া লোকসকলৰ আগত তুমি সাক্ষ্য হবা যে তুমি সুস্থ হলা। যীশুয়ে এশৰ সেনাপতিৰ দাসক সুস্থ কৰা। ইয়াৰ পাছত যীশু কাপেৰনাহুম নগৰলৈ গ'ল। তাত এজন এশৰ সেনাপতিয়ে তেওঁৰ ওচৰলৈ আহি বিনয় কৰি কলে, হে প্ৰভু, মোৰ এজন দাস ঘৰত বিচনাত পৰি আছে, সি প্ৰক্ষাঘাত ৰোগত অতিশয় যাতনা পাই আছে। যীশুয়ে তেওঁক কলে, মই আহিম আৰু তেওঁক সুস্থ কৰিম। সেই সেনাপতিয়ে উত্তৰ দি কলে, হে প্ৰভু, মই এনে যোগ্য নহওঁ যে আপুনি মোৰ ঘৰত সোমাব, কিন্তু মুখেৰে মাথোন কৈ দিয়ক, তাতে মোৰ দাস সুস্থ হ'ব। মই নিজেও আনৰ অধিকাৰৰ অধীন আৰু মোৰ অধীনতো সৈন্য অখল আছে। মই এজনক যা বুলিলে সি যায়, আনজনক আহ বুলিলে সি আহে, আৰু মোৰ দাসক এইটো কৰ বুলিলে সি সেই কাম কৰে। যীশুৱে এই কথা শুনি বিস্মিত হ'ল। আজিসকল লোক তেওঁৰ পাছে পাছে গৈ আছিল। সেই লোকসকলক উদ্দেশ্য কৰি তেওঁ ক'লে, মই আপোনালোকক সঁচাকৈয়ে কৈছোঁ, ইজৰাইলত ইমান বেছি বিশ্বাস মই কাৰো মাজত দেখা পোৱা নাই। মই আপোনালোকক কওঁ, পূব আৰু পশ্চিম সকলো দিশৰ পৰা আহিব আৰু আব্ৰাহাম, ইছহাক আৰু জাকোবৰ লগত স্বৰ্গৰাজ্যত ভোজন কৰিবলৈ বহিব। কিন্তু যিসকলে এই ৰাজ্যৰ সন্তান তেওঁলোকক বাহিৰৰ আন্ধাৰত পেলোৱা হ'ব, তাতে লোকসকলে ক্ৰন্দন কৰিব আৰু যন্ত্ৰণাত দাঁত কৰচিব। তাৰপাছত যীশুৱে সেই এশৰ সেনাপতিক ক'লে, তুমি যোৱা, তুমি যিদৰে বিশ্বাস কৰিলা সেইদৰে হওক। সেই সময়তে তেওঁৰ দাসজন সুস্থ হ'ল। পিতৰৰ শাহুৱেকৰ জ্বৰ ভাল কৰা। পাছত যীশু পিতৰৰ ঘৰত সোমাল আৰু তাতে পিতৰৰ শাহুৱেকৰ জ্বৰত পৰি থকা দেখিলে। যীশুৱে তেওঁৰ হাত সংস্পৰ্শ কৰিলে আৰু লগে লগে তেওঁৰ জ্বৰ নাইকিয়া হ'ল। তেতিয়া তেওঁ বিচনাৰ পৰা উঠি যীশুৰ সেৱা শুশ্ৰূষা কৰিবলৈ ধৰিলে। সন্ধিয়া হোৱাত লোকসকলে ভূতে পোৱা অনেক মানুহক তেওঁৰ ওচৰলৈ আনিলে। তেওঁ মুখৰ কথাৰে সেই ভূতৰ আত্মাবোৰ খেদালে আৰু যিসকল অসুস্থ আছিল সেই সকলো ৰোগীকে সুস্থ কৰিলে। ইয়াৰ দ্বাৰা যীশুৱে ভাৱৱতীয়ে কোৱা এই বচন পূৰ্ণ হ'ল, তেওঁৱে আমাৰ দুৰ্বলতা ল'লে আৰু আমাৰ ৰোগৰ ভাৰ বলে। যীশুৱে নিজৰ চাৰিওফালে বহু মানুহৰ দল দেখি শিষ্যসকলক গালিল সাগৰ সিপাৰলৈ যাবৰ বাবে আজ্ঞা দিলে। সেই সময়ত বিধানৰ অধ্যাপক এজনে যীশুৰ ওচৰলৈ আহি ক'লে, হে গুৰু, আপুনি যলৈকে যাব ময়ো আপোনাৰ পাছে পাছে তালৈ যাম। যীশুৱে তেওঁক ক'লে, শিয়ালৰ গাত আৰু আকাশৰ চৰাইৰো বাঁহ আছে, কিন্তু মানুহৰ পুত্ৰৰ নিজৰ মূৰ থবলৈ ঠাই নাই। শিষ্যসকলৰ মাজৰ আন এজনে আহি তেওঁক ক'লে, হে প্ৰভু, প্ৰথমতে গৈ মোৰ পিতৃক মৈদাম দি আহিবলৈ অনুমতি দিয়ক। যীশুৱে তেওঁক ক'লে, যিসকল মৃত তেওঁলোকে মৃতসকলক মৈদাম দিয়ক, কিন্তু তুমি মোৰ পাছে পাছে আহা, ধুমুহা বতাহ শান্ত কৰা। তাৰপাছত যীশু নামত উঠিল আৰু তেওঁৰ শিষ্যসকলেও তেওঁক অনুসৰণ কৰিলে। হঠাৎ সাগৰত প্ৰবল ধুমুহা আহিল আৰু নাওখনৰ ওপৰলৈকে ঢৌৰ লহবোৰ উফন্দি উঠিবলৈ ধৰিলে। তেতিয়া যীশু টোপনিত আছিল। শিষ্যসকলে তেওঁৰ ওচৰলৈ আহি তেওঁক জগাই ক'লে, হে প্ৰভু, আমাক বচাওক, আমি এতিয়া মৰিম। তেতিয়া যীশুৱে তেওঁলোকক ক'লে, অল্প বিশ্বাসী দল, তোমালোকে কিয় ইমান ভয় খাইছা? পাছত তেওঁ উঠি বতাহ আৰু সাগৰক ডবিয়ালে, তেতিয়া সকলোবোৰ অতি শান্ত হ'ল। ইয়াকে দেখি লোকসকলে বিস্ময় মানিলে আৰু ক'লে, এওঁ কেনেধৰণৰ মানুহ যে বতাহ আৰু সাগৰেও এওঁৰ কথা মানে। দুজন মানুহৰ পৰা ভূত খেদোৱা। যীশু যেতিয়া সাগৰৰ সিপাৰে থকা গাদাৰীসকলৰ দেশলৈ আহিল, তাতে ভূতে পোৱা দুজন মানুহ মৈদামনিৰ পৰা বাহিৰলৈ ওলাই আহিল আৰু সিহঁতৰ আগত উপস্থিত হ'ল। সিহঁত ইমানেই ভয়ানক আছিল যে কোনোৱে সেই বাটেদি যাব নোৱাৰিছিল। সিহঁতে চিঞৰি ক'লে, হে ঈশ্বৰৰ পুত্ৰ, আপোনাৰ লগত আমাৰনো কি কাম আছে? নিৰ্দিষ্ট সময়ৰ পূৰ্বে আমাক যাতনা দিবলৈ ইয়ালৈ আহিছে নেকি? সেই সময়ত সিহঁতৰ পৰা নতি দূৰত এজাক গাহৰি চৰি আছিল। ভূতবোৰে যীশুক কাকতি কৰি ক'লে, আপুনি যদি আমাক খেদাবলৈকে বিচাৰে তেনেহ'লে সেই গাহৰিজাকৰ মাজত সোমাবলৈ আমাক পঠিয়াই দিয়ক। তেওঁ সিহঁতক ক'লে, তেনেহ'লে যা। তেতিয়া মানুহ দুজনৰ পৰা ভূতবোৰ বাহিৰ ওলাই আহি গাহৰিবোৰত সোমাল। তাতে সেই গাহৰিজাকটো পাহাৰৰ গড়াইদি নামি দৌৰি গ'ল আৰু সাগৰত পৰি পানীত ডুবি মৰিল। তেতিয়া গাহৰি চৰা ৰখীয়াবোৰে দৌৰি পলাই গৈ নগৰত থকা মানুহবোৰক সকলোবোৰ কথা জনালে, বিশেষকৈ ভূতে পোৱা লোক দুজনৰ বিষয়েও সংবাদ দিলে। তেতিয়া যীশুক সাক্ষাৎ কৰিবলৈ নগৰৰ সকলো মানুহ ওলাই আহিল। তেওঁলোকে যীশুক দেখা পাই তেওঁক অনুৰোধ কৰি ক'লে, তেওঁ যেন তেওঁলোকৰ অঞ্চলৰ পৰা গুচি যায়। মুঠিয়া লিখা শুভবাৰ্তা 9 অধ্যায়। এজন পক্ষাঘাত ৰোগীক যীশুৱে সুস্থ কৰা। পাছত যীশুৱে নাৱত উঠি সাগৰ পাৰ হৈ নিজ নগৰলৈ আহিল।
এনেদৰে কেইজনমান লোকে বিছনাত পৰি থকা এজন পক্ষাঘাত ৰোগত আক্ৰান্ত অবস ৰোগীক তেওঁৰ ওচৰলৈ আনিলে। সেই লোকসকলৰ দৃঢ় আস্থা দেখি যীশুৱে ৰোগীজনক ক'লে, ভোপা, নিৰ্ভয় হোৱা, তোমাৰ সকলো পাপ ক্ষমা কৰা হ'ল। যেতিয়া বিধানৰ অধ্যাপক কেইজনমানে নিজৰ মাজতে মনে মনে ক'বলৈ ধৰিলে, এই মানুহজনে ঈশ্বৰৰ নিন্দা কৰিছে, যীশুৱে তেওঁলোকৰ মনৰ চিন্তা বুজি পাই ক'লে, আপোনালোকে মনে মনে বেয়া চিন্তা কৰিছে কিয়? কোনটো কোৱা সহজ, তোমাৰ পাপসমূহ ক্ষমা কৰা হ'ল, নে তুমি উঠি খোজকাঢ়ি ঘূৰা? কিন্তু আপোনালোকে যেন জানিব পাৰে যে এই পৃথিৱীত পাপ ক্ষমা কৰাৰ ক্ষমতা মানুহৰ পুত্ৰ আছে। ইয়াকে কৈ যীশুৱে সেই ৰোগীজনক ক'লে, উঠা, তোমাৰ শয্যা তুলি লোৱা আৰু নিজৰ ঘৰলৈ যোৱা। তাতে তেওঁ উঠি নিজৰ ঘৰলৈ গ'ল। ইয়াকে দেখি লোকসকলৰ ভয় লাগিল আৰু ঈশ্বৰে মানুহক এনে ক্ষমতা দিয়াৰ কাৰণে ঈশ্বৰৰ প্ৰশংসা কৰিবলৈ ধৰিলে। মঠিক আহ্বান কৰা। যীশু যেতিয়া সেই ঠাইৰ পৰা গৈ আছিল, তেতিয়া মঠি নামৰ এজন মানুহক কৰ সংগ্ৰহ কৰা ঠাইত বহি থকা দেখা পালে। যীশুৱে তেওঁক ক'লে, মোৰ পাছত আহা। মঠিয়ে তেতিয়াই উঠি তেওঁৰ পাছে পাছে গ'ল। ইয়াৰ পাছত যীশুৱে মঠিৰ ঘৰত ভোজন কৰিবলৈ বহিল। তাত কৰ সংগ্ৰহকাৰী আৰু পাপী লোকসকল আহি যীশু আৰু তেওঁৰ শিষ্যসকলৰ লগত ভোজনত বহিল। ফৰিচীসকলে ইয়াকে দেখি যীশুৰ শিষ্যসকলক সুধিলে, তোমালোকৰ গুৰুৱে কৰ সংগ্ৰহকাৰী আৰু পাপী লোকসকলৰ সৈতে কিয় ভোজন কৰে? এই কথা শুনি যীশুৱে ক'লে, সুস্থ মানুহৰ কাৰণে চিকিৎসকৰ প্ৰয়োজন নাই, কিন্তু ৰোগীসকলৰ কাৰণেহে প্ৰয়োজন আছে। মই বলিদান নোখোজো, দয়াহে বিচাৰোঁ। শাস্ত্ৰৰ এই কথাষাৰৰ অৰ্থ কি সেই বিষয়ে শিকি আহাগৈ। কিয়নো মই ধাৰ্মিক লোকক মন পালন কৰিবৰ বাবে নিমন্ত্ৰণ কৰা নাই, কিন্তু পাপী লোকক নিমন্ত্ৰণ কৰিবৰ বাবেহে মই আহিছো। লঘোণৰ বিষয়ে শিক্ষা। তাৰ পাছত যোখনৰ শিষ্যসকলে যীশুৰ ওচৰলৈ আহি ক'লে, আমি আৰু ফৰাচীসকলে প্ৰায়ে লঘোণ দিওঁ, কিন্তু আপোনাৰ শিষ্যসকলে কিয় লঘোণ নিদিয়ে? তেতিয়া যীশুৱে তেওঁলোকক ক'লে, দৰা লগত থাকোঁতে জানো দৰাৰ সখীসকলে ভোগ কৰিব পাৰে, কিন্তু এনেদিন আহিব যেতিয়া দৰাক তেওঁলোকৰ ওচৰৰ পৰা লৈ যোৱা হ'ব, তেতিয়া তেওঁলোকেও লঘোণ দিব। কোনেও পুৰণি বস্তুত নতুন কাপোৰৰ টাপলি নামাৰে, কিয়নো টাপলি মৰা নতুন কাপোৰ দুখৰে সেই বস্ত্ৰক ফালি নিয়ে, তাতে ফটা দুখৰ বেছিকৈহে ফাটে। এনেদৰে কোনো মানুহে নতুন ড্ৰাইখাৰক চামৰাৰ পুৰণি মুঠত নথয়, যদি থয় মুঠবোৰো ফাটি গৈ সেই ড্ৰাইখাৰক পৰি যায় আৰু মুঠবোৰো নষ্ট হয়। বৰং মানুহে নতুন ড্ৰাইখাৰক নতুন মুঠতহে থয় আৰু তেতিয়াহে দুয়ো সুৰক্ষিত থাকে। এগৰাকী অসুস্থ মহিলাৰ আৰোগ্য লাভ আৰু জায়েৰীৰ জীয়েকৰ জীৱন দান। যীশুৱে লোকসকলক যেতিয়া এইবোৰ কথা কৈছিল, তেতিয়া এজন শাসনকৰ্তা আহি তেওঁক প্ৰণিপাত কৰি ক'লে, মোৰ ছোৱালীজনীৰ এই মাত্ৰ মৃত্যু হ'ল, আপুনি আহি তাইৰ ওপৰত হাত ৰাখোঁ, তাতে তাই জীয়াই উঠিব। তেতিয়া যীশু আৰু তেওঁৰ শিষ্যসকলে উঠি তেওঁৰ পাছে পাছে গ'ল। সেই সময়তে এগৰাকী মহিলাই পাছফাৰৰ পৰা যীশুৰ ওচৰলৈ আহি তেওঁৰ কাপোৰৰ দহি চুলে। সেই মহিলাগৰাকী 12 বছৰ ধৰি ৰক্তস্ৰাৱ ৰোগত ভুগি আছিল। তেওঁ মনে মনে ভাবিছিল, যদি মই যীশুৰ কাপোৰখনকে অকল চুব পাৰোঁ, তেনেহ'লেও মই ভাল হৈ যাম। যীশুৱে মুখ ঘূৰাই তেওঁক দেখি ক'লে, ভনী, নিৰ্ভয় হোৱা, তোমাৰ বিশ্বাসে তোমাক সুস্থ কৰিলে। সেই সময়ৰ পৰা সেই মহিলাগৰাকী সুস্থ হ'ল। তাৰ পাছত যীশুৱে সেই শাসনকৰ্তাৰ ঘৰলৈ গ'ল। তাত তেওঁ বাঁহীবাদকসকলক দেখিলে আৰু লোকসকলে হুলস্থুল কৰি থকা দেখা পালে। যীশুৱে ক'লে, চাওঁ তোমালোক আঁতৰ হোৱা, ছোৱালীজনী মৰা নাই, টোপনি গৈছে। এই কথা শুনি তেওঁলোকে হাঁহিবলৈ ধৰিলে। পাছত লোকসকলক ঘৰৰ পৰা বাহিৰ কৰি দিয়াত যীশু ভিতৰলৈ গ'ল আৰু ছোৱালীজনীৰ হাতত ধৰিলে, তেতিয়া তাই উঠিল। পাছত সেই অঞ্চলৰ সকলো ঠাইতে এই ঘটনাৰ বিষয়ে বিয়পি পৰিল। দুজন অন্ধ আৰু এজন বুবাক সুস্থ কৰা। যীশু তাৰ পৰা যাওঁতে দুজন অন্ধ লোক তেওঁৰ পাছে পাছে গ'ল। তেওঁলোকে চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, সেই দাউদৰ বংশৰ সন্তান, আমাক দয়া কৰক। পাছত যীশু যেতিয়া ঘৰ আহি পালে, সেই অন্ধ দুজন তেওঁৰ ওচৰলৈ আহিল। তেতিয়া যীশুৱে তেওঁলোকক সুধিলে, মই এই কাম কৰিব পাৰোঁ বুলি তোমালোকে বিশ্বাস কৰানে? তেওঁলোকে তেওঁক ক'লে, হয় প্ৰভু, কৰোঁ। তেতিয়া তেওঁলোকৰ চকু চুই ক'লে, তোমালোকে যেনেদৰে বিশ্বাস কৰিছা তোমালোকৰ প্ৰতি সেইদৰেই হওক। সেই মুহূৰ্ততে তেওঁলোকৰ চকু মুকলি হ'ল। তাৰ পাছত যীশুৱে তেওঁলোকক কঠোৰভাৱে সাৱধান কৰি দি ক'লে, চাবা, এই বিষয়ে যেন কোনেও নাজানে। কিন্তু তেওঁলোকে ওলাই গৈ সেই এলেকাৰ সকলো ঠাইতে এই বিষয়ে কৈ ফুৰিলে। সেই দুজন মানুহ যেতিয়া ওলাই গ'ল, সেই সময়তে কিছুমান মানুহে ভূতে পোৱা এজন বোবা লোকক যীশুৰ ওচৰলৈ আনিলে। যীশুৱে সেই ভূতক ভেদুৱাৰ পাছত বোবা মানুহজনে কথা ক'বলৈ ধৰিলে। ইয়াকে দেখি সকলো মানুহে আচৰিত হৈ ক'লে, ইজৰাইল দেশত আগে কেতিয়াও এনেকুৱা দেখা পোৱা নাই। কিন্তু ফৰিচীসকলে ক'লে, সেই ভূতবোৰৰ ৰজা চয়তানৰ সহায়ত ভূতক খেদায়। 12 পাচনিক আদেশ দি পঠিওৱা। যীশুৱে সকলো নগৰ
আর গাঁওবর গিয়ে যিহুদীসকলের নামঘরবর উপদেশ দিলে আর রাজ্যের শুভবার্তা প্রচার করবলে ধরলে। ইয়ার বাহিরেও সকল ধরনের রোগ ব্যাধিত পড়ে থাকা লোকসলক সুস্থতা দান করলে, যাতে লোকসলের ভিড় দেখা পায় প্রতি যিশুর মরম লাগিল, কারণ রক্ষা নোহা মেরর নিচিনা ক্লান্ত আর অসহায় আসিল। এটা যিশুয়ে শিষ্যসলক কলে, শস্য সরহ কিন্তু বনুয়া তাকর, এই হেতুকে শস্যর গড়ির ওসর প্রার্থনা করা যাতে নিজের শস্যক্ষেত্রে বনুয়াসল পঠাই দিয়ে। মঠিয়া লিখা শুভবার্তা 10 অধ্যায়। যিশুয়ে প্রচারের বাবে পাচনীসলক পঠা, যিশুয়ে 12 জন শিষ্যক একলগে ওসরলে মাতি অসুস্থ আত্মাক ভেদাবলে আর সকল ধরনের রোগ ব্যাধি আর অসুস্থজনক সুস্থ করবলে অধিকার দিলে। এই 12 জন পাচনীর নাম এই, প্রথম সিমুন যিজনক পিতরু বলে, আর ভায়েক আন্দ্রিয়, শিবদিয়র পুতেক জাকুব আর ভায়েক জোহন, ফিলিপ আর বার্থালময়, থুমা আর কর সংগ্রহকারী মঠি, আলফায়র পুতেক জাকুব আর থদে, জাতীয়তাবাদী সিমুন আর যিশুক যিজনে শত্রুর হাতত সুদায় দিছিল, সেই ইস্কুরিটিয়া যিহুদা। এই 12 জনক যিশুয়ে আদেশ দি পঠালে, তোমালকে অনা ইহুদীসকলের কোনো ঠাইলৈ নাযাবা আর সমরিয়াসকলের কোনো নগরত নুসুমাবা, কিন্তু ইজরাইল জাতির হেরুয়া মেরবুরের ওসরলে যাওয়া, বাটত যাওতে যাওতে এই কথা প্রচার করিবা যে স্বর্গরাজ্যের উচ্চর হল, অসুস্থ লোকক সুস্থ করিবা, মৃত লোকক তুলিবা, কুষ্ঠ রোগীসকলক সুচি করিবা, ভূতক খেদাবা, তোমালকে বিনামূল্যে পাইছা বিনামূল্যে দিবা, তোমালকর কঁকালের পেটি তোমালকর তোমালকে সোণ রূপ বা তাম নাই বা পয়সাও নিনিবা, বাটত যাওয়ার কারণে কোনো জুলুঙা দুটা চোলা পাদুগা বা লাখটি এইবোরও নলবা, কেন বনুয়া নিজের পরিশ্রমিক হওয়ার যোগ্য। তোমালকে যেটা কোনো নগর বা গাঁত সোমাবা তাত এজন উপযুক্ত মানুষ বিচারি লবা আর আন ঠাইলে নোযা পর্যন্ত সেই ঘরতে থাকিবা, যেটা তোমালকে কোনো এঘরত সোমাবা তেতিয়া এই ঘরের লোক শুভেচ্ছা জানাই মঙ্গলবাদ দিবা, সেই ঘর যদি উপযুক্ত হয় তেনে হলে তোমালকর শান্তি সেই ঘরের উপরে নামি আহক, কিন্তু সেই ঘর যদি উপযুক্ত নহয় তেনে হলে তোমালকর শান্তি তোমালকর ওসরলে উলটি আহক, যদি কোনোয়ে তোমালকক গ্রহণ করে বা তোমালকর কথাও নুশুনে তেনে হলে সেই ঘর বা নগরের পর উলাই যাওতে তোমালকর ভরি ধুলি জোকারি পেলাবা। মই তোমালকক সচাকই ক, মহাবিচারের দিনা সেই নগরতক বরং সদুম আর গুমুরা নগরের দশা অধিক সহিব পৰা হব। শিষ্যসকললে যিশুর সতর্কবাণী, শুনা, মই ৰাং কুকুরবুরের মাজলে তোমালকক মেৰ পোৱালীৰ নিচিনাকৈ পঠিয়াইছো, এই হেতুকে তোমালোক সাপর দরে টেঙর আর কপর নিচিনা অমায়িক হওয়া, সতর্কভাবে চলিবা, কিয়নো লোকসকলে তোমালোকক বিচার সভাত উধাই দিব আর তোমালোকর নামঘরবর তোমালোকক ভাব, মূর কারণে তোমালোকক রাজ্যপাল রজাসকলের সম্মুখলে লৈ যোৱা হব, যাতে তোমালোকে তাতর আর অনা ইহুদীসকলের ওসর সাক্ষ্য দিব পারা, লোকসকলে যেটা তোমালোকক সুধাই দিব তেতিয়া কেনেকৈ কি কথা কব লাগে সেই বিষয় লৈ চিন্তা নকৰিবা, কিয়নো যেটা যি কথা কব লাগে সেই বিষয়বোর সেই মুহূর্ততে তোমালোকক দিয়া হব, কিয়নো সেই কথা তোমালকে নহয় কিন্তু তোমালোকর পিতৃর আত্মাইহে তোমালোকর ভিতরের পর কব, ককায়েকে ভায়েকক আর বাপেকে পুতেকক মৃত্যুদণ্ডলে সুধাই দিব, সন্তানসকলে মাক বাপেকর বিরুদ্ধে উঠি তেওঁলোকক মৃত্যুর মুখলে এৰি দিব, মোর নামের কারণে তোমালোক সকলোরে ঘৃণার পাত্র হব, কিন্তু যিজনে শেষলকে সহি থাকে সেইজনে পরিত্রাণ পাব, যেটা কোনো নগরের লোকে তোমালোকক তাড়না করে তেতিয়া আন এখন নগরলৈ পলাই যাবা, মই তোমালোকক সচাকৈ কৈছো ইজরাইল দেশের সকলো নগরলৈ তোমালোকে গৈ শেষ করার আগে মানুষের পুত্র আহিব, শিষ্য কেতিয়াও গুরুতকৈ উদ্ধত নহয়, দাসও প্রভুতকৈ উদ্ধত নহয়, শিষ্য যদি গুরুর দরে আর দাস যদি নিজের প্রভুর দরে হব পারে সেয়ে যথেষ্ট, ঘরের গড়ে যেটা বেলসবু ভুলিলে তেনে পরিয়ালের আন সকলকে কিমান অধিক ভুলিব, গতি তোমালকে ভয় নকৰিবা, কেন লুকাই রখা সকলো বিষয়ে প্রকাশ পাব আর গোপনে রখা সকলো বিষয়ে জনওয়া হব, মই তোমালোকক আন্ধারত যি কও সেইবোৰ তোমালোকে পোহৰত প্রকাশ করবা, আর তোমালোকে কানে যি শুনিছা সেইবোৰ ঘরের উপর উঠি ঘোষণা করবা, যিসকলে কেবল শরীরকে বধ করে কিন্তু আত্মাক বধ করব নোৱাৰে তেওঁলোকলৈ ভয় নকৰিবা, কিন্তু যিজনে আত্মা আর শরীর এই দুইকো নরকত নষ্ট করিব পাৰে তেওঁকেহে ভয় করবা, দুটা ঘর চেরিকা ক্ষুদ্র পয়সালে নেবেচেনে তথাপি তোমালোকে পিতৃর অনুমতি অবিহনে সেইবোর এটিও মাটিত নপরে, তোমালোকর মূর আটাইবোর চুলির হিসাব রখা আছে, এই হেতুকে ভয় নকৰিবা, তোমালোক অনেক ঘর চেরিকাতকৈ বহুমূলীয়া, এতেকে যিকোনো মানুষের আগত মোক স্বীকার করে ময়ূর স্বর্গত থাকা মোর পিতৃর আগত স্বীকার করিম,
কিন্তু মানুহৰ আগত যিকোনোৱে মোক অস্বীকাৰ কৰে, স্বৰ্গত থকা মোৰ পিতৃৰ আগত ময়ো তেওঁক অস্বীকাৰ কৰিম। মই পৃথিৱীত শান্তি দিবলৈ আহিলোঁ বুলি নাভাবিবা। শান্তি দিবলৈ নহয়, কিন্তু তৰোৱাল দিবলৈহে আহিলোঁ। বাপেকৰ বিৰুদ্ধে পুতেকৰ, মাকৰ বিৰুদ্ধে জীয়েকৰ, শাহুৱেকৰ বিৰুদ্ধে বোৱাৰীকৰ ভেদ জন্মাবলৈহে আহিলোঁ। নিজৰ পৰিয়ালৰ লোক সকলেই মানুহৰ শত্ৰু হ'ব। যিকোনোৱে মোতকৈও নিজৰ পিতৃ বা মাতৃক অধিক প্ৰেম কৰে, তেওঁ মোৰ উপযুক্ত নহয়। আৰু যিকোনোৱে মোতকৈ নিজৰ পুতেক বা জীয়েকক অধিক প্ৰেম কৰে, তেওঁ মোৰ উপযুক্ত নহয়। যিকোনোৱে নিজৰ ক্ৰুচ লৈ মোৰ পাছে পাছে নাহে, তেওঁও মোৰ উপযুক্ত নহয়। যিকোনোৱে নিজৰ জীৱন ৰক্ষা কৰিব বিচাৰে, তেওঁ জীৱন হেৰুৱাব। আৰু যিকোনোৱে মোৰ কাৰণে নিজৰ জীৱন উৎসৰ্গ কৰে, তেওঁ জীৱন পাব। যিকোনোৱে তোমালোকক গ্ৰহণ কৰে, তেওঁ মোকে গ্ৰহণ কৰে। আৰু যিকোনোৱে মোক গ্ৰহণ কৰে, তেওঁ মোক পঠোৱাজনকেই গ্ৰহণ কৰে। এজন ভাওবাদীক যদি কোনোৱে ভাওবাদী বুলি গ্ৰহণ কৰে, তেওঁ ভাওবাদীৰ পুৰস্কাৰ পাব। আৰু এজন ধাৰ্মিকক যদি কোনোৱে ধাৰ্মিক বুলি গ্ৰহণ কৰে, তেওঁ ধাৰ্মিকৰ পুৰস্কাৰ পাব। যিকোনোৱে এই সাধাৰণ লোকসকলৰ মাজৰ এজনক মোৰ শিষ্য বুলি এবাটি চেঁচা পানী মাথোন খুৱায়, মই তোমালোকক সঁচাকৈ কওঁ, তেওঁ কোনোমতেই নিজৰ পুৰস্কাৰ নেহেৰুৱাব। মঠিয়া লিখা শুভবাৰ্তা 11 অধ্যায়। যীশুৱে তেওঁ 12 শিষ্যক এইদৰে আদেশ দি শেষ কৰিলে। তাৰ পাছত তেওঁ নগৰে নগৰে শিক্ষা দিবৰ বাবে আৰু প্ৰচাৰ কৰিবৰ কাৰণে সেই ঠাইৰ পৰা গুচি গ'ল। যোহন বাপ্তাজকৰ প্ৰশ্ন, যীশুৰ উত্তৰ। যোহনে বন্দীশালৰ পৰা যেতিয়া খ্ৰীষ্টৰ কৰ্মকথা শুনিলে, তেতিয়া নিজৰ শিষ্যসকলৰ দ্বাৰা যীশুক সুধি পঠালে। ক'লে, আহিব লগাজন আপুনিয়েই হয়নে, নে আমি অন্য কোনোবা এজনলৈ অপেক্ষা কৰিম? যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, যোৱা, তোমালোকে যি শুনিছা আৰু দেখিছা সেই বিষয়ৰ সম্বাদ যোহনক দিয়াগৈ। অন্ধই দৃষ্টিশক্তি পাইছে, খুৰাই খোজ কাঢ়িছে, কুষ্ঠ ৰোগী খুচি কৰা হৈছে, কলাই পুনৰ শুনিছে, মৃতসকলক জীৱনলৈ পুনৰুত্থিত কৰা হৈছে, দৰিদ্ৰসকলৰ আগত শুভবাৰ্তা ঘোষণা কৰা হৈছে। ধন্য সেই লোক যিজনে মোক লৈ কোনো বাধা নাপায়। যোহনৰ শিষ্যসকল যেতিয়া উলটি গ'ল, সেই সময়ত যীশুৱে যোহনৰ বিষয়ে লোকসকলৰ আগত এই কথা ক'বলৈ ধৰিলে, আপোনালোকে কি চাবৰ বাবে মোৰ প্ৰান্তলৈ গৈছিল? বতাহে লৰোৱা এক নল সাগৰি? তেনেহ'লে কি চাবলৈ ওলাই গৈছিল? মিহি কাপোৰ পিন্ধা মানুহনে? বাস্তৱিকতে যিসকলে মিহি কাপোৰ পিন্ধে, তেওঁলোক ৰজাৰ ভৱনতহে থাকে। তেনেহ'লে কি চাবলৈ ওলাই গৈছিল? এজন ভাওবাদীক নে? হয়, মই আপোনালোকক কওঁ, তেওঁ ভাওবাদীতকৈও মহান। এইজন তেওঁৱেই যিজনৰ বিষয়ে শাস্ত্ৰত লিখা আছে, চোৱা, মই তোমাৰ আগত মোৰ বাৰ্তাবাহকক পঠাম, তেওঁ তোমাৰ আগত তোমাৰ পথ প্ৰস্তুত কৰিব। মই আপোনালোকক সঁচাকৈয়ে কওঁ, মহিলাৰ গৰ্ভত যিমান মানুহৰ জন্ম হৈছে, তেওঁলোকৰ মাজত বাপ্তাইজক যোহনতকৈ মহান কোনো নাই, কিন্তু স্বৰ্গৰাজ্যত আটাইতকৈ গুৰুত্বহীন আৰু ব্যক্তিও যোহনতকৈ মহান। বাপ্তাইজক যোহনৰ দিনৰ পৰা এতিয়ালৈকে স্বৰ্গৰাজ্য ভীষণভাৱে আক্ৰান্ত হৈছে আৰু বলৱান লোকে বলেৰে তাক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে। যোহনৰ সময়লৈকে সকলো ভাওবাদীয়ে আৰু বিধান শাস্ত্ৰই ভাবুকি প্ৰকাশ কৰিছে। আপোনালোকে যদি এই কথা গ্ৰহণ কৰিব খোজে, তেনেহ'লে আহিব লগা যি এলিয়া, এই যোহনে সেইজন, যিজনৰ শুনিবলৈ কাণ আছে তেওঁ শুনক। এই যুগৰ লোকসকলৰ কাৰ লগত তুলনা দিম? এওঁলোক এনেকুৱা ল'ৰা ছোৱালীৰ নিচিনা যিসকলে বজাৰত বহি সংগীসকলক মাতি কয়, আমি তোমালোকৰ কাৰণে বাঁহী বজালোঁ, তোমালোকে নানাচিলা, আমি হুকৰ গান গালোঁ, তোমালোকে বিলাপ নকৰিলা। যোহনে আহি ভোজন গ্ৰহণ বা দ্ৰাক্ষাৰস পান একো নকৰাৰ কাৰণে লোকে কয় তেওঁক ভূতে পাইছে। মানুহৰ পতৰাই আহি ভোজন পান কৰিলে কাৰণে লোকে কয়, এই চোৱা, এইজন এজন খকুৱা আৰু মদাহী মানুহ, কৰ সংগ্ৰহকাৰী আৰু পাপীবোৰৰ বন্ধু। কিন্তু জ্ঞান যে সত্য, নিজৰ কৰ্মৰ দ্বাৰাই প্ৰমাণিত হয়। অবিশ্বাসীসকলৰ উদ্দেশ্যে যীশুৰ সতৰ্কবাণী। যীশুৱে যিবোৰ নগৰৰ বেছিভাগ পৰাক্ৰম কাৰ্য কৰিছিল, সেইবোৰ ঠাইৰ নিবাসীসকলক তেওঁ গৰিহণা দিলে, কাৰণ তেওঁলোকে মন পালটন নকৰিলে। হাই কৰাচিন, হাই বৈচদা, কিয়নো তোমালোকৰ মাজত যিবোৰ পৰাক্ৰম কাৰ্য কৰা হ'ল, সেইবোৰ কাৰ্য যদি তুৰ আৰু চিদুন নগৰত কৰিলোঁ হয়, তেনেহ'লে বহুদিনৰ আগে তাৰ নিবাসীসকলে চট পিন্ধিলেহেঁতেন আৰু ছাইত বহি মন পালটন কৰিলেহেঁতেন। কিন্তু মই আপোনালোকক কওঁ, ভোট বিচাৰৰ দিনা আপোনালোকতকৈ তুৰ আৰু চিদুনৰ দশা সহিব পৰা হ'ব। তুমি কপৰ্ণাহুম, তুমি ভাবা নেকি যে তোমাক স্বৰ্গলৈ তোলা হ'ব? কেতিয়াও নহয়, তোমাক মৃত্যুলোকলৈ অৰ্থাৎ নৰকলৈহে অনা হ'ব। কিয়নো তোমাৰ মাজত যিবোৰ পৰাক্ৰম কাৰ্য কৰা হ'ল, সেইবোৰ কৰ্ম যদি চদুমত কৰা হ'লহেঁতেন, তেনেহ'লে চদুম আজিও থাকিলেহেঁতেন। কিন্তু মই তোমালোকক কওঁ, ভোট বিচাৰৰ দিনা তোমালোকতকৈ চদুম নগৰ দশা
পঢ়িবৰ বাবে অধিক সহজ হ'ব। যীশুৰ প্ৰাৰ্থনা পৰিশ্ৰান্তসকলক নিমন্ত্ৰণ কৰা। সেই সময়ত যীশুৱে মাত লগাই ক'লে, হে পিতৃ, তুমি স্বৰ্গ আৰু পৃথিৱীৰ প্ৰভু, মই তোমাৰ প্ৰশংসা কৰোঁ, কাৰণ তুমি জ্ঞানী আৰু বুদ্ধিমন্ত লোকৰ পৰা এইবোৰ কথা গোপতে ৰাখিছা, কিন্তু শিশুসকলৰ দৰে সৰল লোকসকলৰ আগত প্ৰকাশ কৰিলা। হয় পিতৃ, এইদৰে তোমাৰ দৃষ্টি ই সন্তোষজনক হৈছে, কিয়নো মোৰ পিতৃয়ে সকলোকে মোৰ হাতত সমৰ্পণ কৰিছে। পিতৃৰ বাহিৰে পুত্ৰক কোনেও নাজানে, পুত্ৰৰ বাহিৰে পিতৃক কোনেও নাজানে। পুত্ৰই যিজনৰ আগত পিতৃক প্ৰকাশ কৰিবলৈ ইচ্ছা কৰে তেওঁৱে তেওঁক জানে। সেই পৰিশ্ৰান্ত আৰু ভাৰাক্ৰান্ত লোকসকল, মোৰ ওচৰলৈ আহা, মই তোমালোকক জিৰণি দিম। মই নম্ৰ আৰু কোমলচিতৰ মানুহ, এই হেতুকে তোমালোকৰ ওপৰত মোৰ জুৱলি লোৱা আৰু মোৰ শিক্ষা লোৱা, যাতে তোমালোকে নিজৰ নিজৰ মনত জিৰণি পাবা, কিয়নো মোৰ জুৱলি নিয়া সহজ আৰু মোৰ বুজাও লঘু। মঠিয়া লিখা শুভবাৰ্তা 12 অধ্যায়, বিশ্ৰামবাৰৰ বিষয়ে শিক্ষা। এদিন বিশ্ৰামবাৰে শিষ্যসকলৰ সৈতে যীশু শস্যক্ষেত্ৰৰ মাজেদি গৈ আছিল। সেই সময়ত তেওঁৰ শিষ্যসকলৰ ভোক লাগিছিল বাবে তেওঁলোকে শস্যৰ ভোক ছিঙি ছিঙি খাইছিল। ইয়াকে দেখি ফৰিচীসকলে তেওঁক ক'লে, চাওক, বিধানৰ মতে বিশ্ৰামবাৰে যি কৰ্ম কৰিব নাপায় সেই কৰ্ম আপোনাৰ শিষ্যসকলে কৰিছে। তেতিয়া যীশুৱে তেওঁলোকক ক'লে, দায়ুদ আৰু তেওঁৰ সংগীসকলৰ যেতিয়া ভোক লাগিছিল তেতিয়া তেওঁ যি কৰিছিল সেই বিষয়ে জানো আপোনালোকে পঢ়া নাই, কেনেকৈ তেওঁ ঈশ্বৰৰ গৃহত সোমাই উৎসৰ্গৰ পিঠা খাইছিল। সেই দৰ্শন পিঠা বিধানৰ মতে তেওঁ আৰু তেওঁৰ লগত থকা সকলে অৱশ্যে খোৱা উচিত নাছিল। সেই পিঠা কেৱল পুৰোহিতসকলেহে খাব পাৰে। তাৰোপৰি আপোনালোকে মুচিৰ বিধান শাস্ত্ৰত পঢ়া নাইনে, বিশ্ৰামবাৰে যে পুৰোহিতসকলে মন্দিৰত কাম কৰি বিশ্ৰামবাৰৰ নিয়ম উলংঘন কৰিলেও নিৰ্দোষী হয়। কিন্তু মই আপোনালোকক কওঁ, মন্দিৰতকৈ মহান এজন ইয়াত আছে। মই বলিদান নোখোজোঁ, দয়াহে খোজোঁ। শাস্ত্ৰৰ এই কথাৰ অৰ্থ আপোনালোকে জনা হ'লে নিৰ্দোষীসকলক দোষী নকৰিলেহেঁতেন, কিয়নো মানুহৰ পুত্ৰই বিশ্ৰামবাৰৰ অধিপতি। যীশুৱে এজন পংগুক সুস্থ কৰা। তাৰপাছত যীশু সেই ঠাইৰ পৰা গ'ল আৰু তেওঁলোকৰ নামঘৰত সোমাল। তাত এজন মানুহ আছিল আৰু সেই মানুহজনৰ এখন হাত শুকাই গৈছিল। যীশুক পাপ কৰাৰ অপৰাধত দোষ দিয়াৰ উদ্দেশ্যে ফৰিচীসকলে তেওঁক সুধিলে, বিধান অনুসাৰে বিশ্ৰামবাৰে সুস্থ কৰিব পায়নে? তাতে তেওঁলোকক ক'লে, আপোনালোকৰ মাজৰ কাৰোবাৰ যদি কেৱল এটা মেৰ থাকে আৰু সেই মেৰটো যদি বিশ্ৰামবাৰে গাঁতত পৰে তেনেহ'লে তাক ধৰি তুলি আনিবলৈ নোযোৱা কোনোবা আছেনে? তেনেহ'লে মেৰতকৈ মানুহ কিমান বহুমূলীয়া। এই হেতুকে বিশ্ৰামবাৰে ভাল কৰ্ম কৰা বিধানযুক্ত। তাৰপাছত যীশুৱে সেই মানুহজনক ক'লে, তোমাৰ হাতখন মেলি দিয়া, যাতে মানুহজনে নিজৰ হাতখন মেলি দিয়াত সেই হাতখন সম্পূৰ্ণ সুস্থ হৈ আনখন হাতৰ নিচিনা হ'ল। তেতিয়া ফৰিচীসকল বাহিৰলৈ ওলাই গ'ল আৰু যীশুক বধ কৰিবৰ কাৰণে তেওঁৰ বিৰুদ্ধে চক্ৰান্ত কৰিবলৈ ধৰিলে। যীশু ঈশ্বৰৰ মনোনীত দাহ। যীশুৱে সেই বিষয়ে বুজি পোৱাত তেওঁ তাৰ পৰা আঁতৰি গ'ল। তেতিয়া বহু মানুহ তেওঁৰ পাছে পাছে গ'ল আৰু সেই লোকসকলক তেওঁ সুস্থ কৰিলে। যীশুৱে তেওঁলোকক তেওঁৰ বিষয়ে আনৰ আগত কৈ নুফুৰিবলৈ সাৱধান কৰি দিলে। এইদৰে যীশুৱে ভাৱাৱলীৰ যোগেদি কোৱা এই কথা পূৰ্ণ হ'ল, বোলে, চোৱা, তেওঁ মোৰ সেৱক, তেওঁক মই মনোনীত কৰিলোঁ, তেওঁৱে মোৰ প্ৰিয়জন, মোৰ প্ৰাণ তেওঁতে পৰম সন্তুষ্ট হয়। মই তেওঁৰ ওপৰত মোৰ আত্মা দিম, যাতে তেওঁ অনা ইহুদীসকলক ন্যায় বিচাৰ ঘোষণা কৰিব। তেওঁ দণ্ড নকৰিব বা আতাহ নাপাৰিব, আলিবাটত কোনেও তেওঁৰ মাত নুশুনিব। ন্যায় বিচাৰ জয়যুক্তলৈ প্ৰচাৰ নকৰে মানে তেওঁ থেতেলি যোৱা নল নাভাঙিব, ধুৱাই থকা হলিতাও নুনুমাব, আৰু অনা ইহুদীসকলে তেওঁৰ নামত আশা ৰাখিব। ভূতে পোৱা এজন লোকক সুস্থ কৰা, পৰিচয়সকলে যীশুক নিন্দা কৰা আৰু ক্ষমা নোহোৱা পাপ। সেই সময়ত মানুহ কিছুমানে ভূতে পোৱা মানুহ এজনক যীশুৰ ওচৰলৈ লৈ আহিল। মানুহজন অন্ধ আৰু বোবা আছিল। যীশুৱে তেওঁক সুস্থ কৰাত সেই বোবাই কথা ক'লে আৰু দৃষ্টিও পালে। তাতে সকলো লোকে বিস্ময় মানি ক'লে, এই মানুহ দায়ুদৰ বংশধৰ হ'ব পাৰেনে? ফৰিচীসকলে যীশুৰ আচৰিত কাৰ্যৰ কথা শুনি ক'লে, এই মানুহে ভূতবোৰৰ ৰজা বেলজেবুবৰ সহায় নবীখনে ভূতক নেখেদায়। কিন্তু যীশুৱে ফৰিচীসকলৰ মনোভাৱ বুজিব পাৰি তেওঁলোকক ক'লে, যি ৰাজ্য নিজৰ মাজতে বিবাদ কৰি ভাগ ভাগ হয় সেই ৰাজ্য ধ্বংস হয়, আৰু যি নগৰ বা পৰিয়াল নিজৰ মাজতে বিবাদত লিপ্ত হৈ বিভক্ত হয় সেই নগৰ বা পৰিয়াল বৰ্তি নাথাকিব। ছয়তানে যদি ছয়তানকে খেদায় তেনেহ'লে সি নিজৰ মাজতে ভাগ ভাগ হয়, তেতিয়া তাৰ ৰাজ্য কেনেকৈ বৰ্তি থাকিব? মই যদি বেলজেবুবৰ শক্তিৰ সহায়ত ভূতৰ আত্মা খেদাওঁ তেনেহ'লে আপোনালোকৰ অনুগামীসকলে কি শক্তিৰ সহায়ত সিহঁতক খেদায়? গতিকে আপোনালোকৰ অনুগামীসকলে আপোনালোকক সঠিক কথা কৈছেনে নাই বিচাৰ কৰিব। কিন্তু মই যদি ঈশ্বৰৰ আত্মাৰ দ্বাৰাই ভূতৰ আত্মাবোৰক খেদাওঁ
তেনেহলে জানিব যে ঈশ্বৰৰ ৰাজ্য অৱশ্যে আপোনালোকৰ ওচৰ আহি পালে। বলৱানজনক প্ৰথমে নাবানিলে কোনোবাই জানো তেওঁৰ ঘৰত সোমাই বস্তু লুট কৰিব পাৰে। বলৱানজনক বন্দী কৰাৰ পাছতহে তেওঁৰ ঘৰৰ সকলো বস্তু তেওঁ লুট কৰিব পাৰিব। যিজন মোৰ পক্ষত নহয় তেওঁ মোৰ বিপক্ষ, আৰু যিজনে মোৰ সৈতে নচপায় তেওঁ সিঁচি পেলায়। এই হেতুকে মই আপোনালোকক কওঁ, মানুহৰ সকলো পাপ আৰু ঈশ্বৰক কৰা নিন্দা ক্ষমা হ'ব, কিন্তু পবিত্ৰ আত্মাৰ বিৰুদ্ধে কোৱা কোনো নিন্দাজনক কথা ক্ষমা কৰা নহ'ব। মানুহৰ পুত্ৰৰ বিৰুদ্ধে কোনোৱে কথা কৰে তেওঁক ক্ষমা কৰা হ'ব, কিন্তু কোনোৱে পবিত্ৰ আত্মাৰ বিৰুদ্ধে কথা কৰে তেওঁক ইহলোকত বা পৰলোকতো ক্ষমা কৰা নহ'ব। ফলৰ দ্বাৰা গছ চিনিব পাৰি। গছ ভাল হ'লে ফল ভাল হয় আৰু গছ বেয়া হ'লে ফল বেয়া হয়, কিয়নো এজোপা গছক তাৰ ফল দেখি চিনিব পাৰি। সৰ্পৰ বংশধৰসকল, নিজে বেয়া হয় কেনেকৈ আপোনালোকে ভাল কথা ক'ব পাৰিব? মানুহৰ মন যি কথাৰে পূৰ্ণ থাকে মুখেৰে সেই কথাকে কয়। ভাল মানুহে তেওঁৰ অন্তৰত ভৰি থকা ভাল সঞ্চয়ৰ পৰা ভাল কথা উলিয়ায়, আৰু বেয়া মানুহে তেওঁৰ অন্তৰত ভৰি থকা বেয়া সঞ্চয়ৰ পৰা বেয়া কথা উলিয়ায়। কিন্তু মই আপোনালোকক কওঁ, লোকসকলে যিবোৰ অনৰ্থক কথা কয় সুদ বিচাৰৰ দিনা প্ৰত্যেকটো কথাৰ হিচাপ তেওঁলোকে দিব লাগিব, কিয়নো আপোনাৰ নিজৰ কথাৰ দ্বাৰাই আপুনি নিৰ্দোষী বুলি প্ৰমাণিত হ'ব আৰু আপোনাৰ নিজৰ কথাৰ দ্বাৰাই আপোনাক দোষী বুলি প্ৰমাণিত কৰা হ'ব। ফৰিচীসকলে যীশুৰ ওচৰত চিন বিচৰা। তাৰ পাছত কেইজনমান বিধানৰ অধ্যাপক আৰু ফৰিচীয়ে যীশুক উত্তৰ দি ক'লে, হে গুৰু, আমি আপোনাৰ পৰা চিন হিচাপে এটা পৰাক্ৰম কাৰ্য চাবলৈ ইচ্ছা কৰোঁ। কিন্তু যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, এই যুগৰ দুষ্ট আৰু বিবিচাৰী লোকসকলে পৰাক্ৰম কাৰ্য চিন বিচাৰে, কিন্তু জোনা ভাৱৰীৰ চিনৰ বাহিৰে আন কোনো চিন তেওঁলোকক দেখুওৱা নহ'ব। জোনা যেনেকৈ তিনিদিন তিনি ৰাতি ডাঙৰ মাছৰ পেটৰ ভিতৰত আছিল, তেনেকৈ মানুহৰ পুত্ৰ তিনিদিন তিনি ৰাতি মাটিৰ তলত থাকিব। বিচাৰৰ দিনা এই কালৰ মানুহৰে সৈতে নিনবী নগৰ লোকসকল উঠি তেওঁলোকক দোষী কৰিব, কিয়নো নিনবী লোকসকলে জোনাৰ প্ৰচাৰৰ ফলত মন পালটন কৰিছিল। চাওক, ইয়াত জোনতকৈও অধিক মহান এজন আছে। বিচাৰৰ দিনা এই কালৰ মানুহেৰে সৈতে দক্ষিণ দেশৰ ৰাণীয়ে উঠি তেওঁলোকক দোষী কৰিব, কিয়নো চলোমন ৰজাৰ জ্ঞানৰ কথা শুনিবলৈ তেওঁ পৃথিৱীৰ শেষ সীমাৰ পৰা আহিছিল। চাওক, ইয়াত চলোমনতকৈও অধিক মহান এজন আছে। যেতিয়া কোনো অসুচী আত্মা কোনো মানুহৰ পৰা বাহিৰ ওলায়, তেতিয়া সি জিৰণি বিচাৰি পানী নথকা শুকান ঠাইবোৰত ঘূৰি ফুৰে। কিন্তু সি যেতিয়া সেই ঠাই নাপায়, তেতিয়া সি কয়, যি ঘৰৰ পৰা ওলাই আহিলোঁ পুনৰ মই সেই ঘৰলৈকে উলটি যাওঁ। পাছত সি যেতিয়া ঘূৰি আহি দেখে কোনোবাই সেই ঘৰ সৰা পোচা কৰি সকলো সজাই পৰাই পৰিষ্কাৰ কৰি গৈছে, তেতিয়া সেই অসুচী আত্মাই গৈ নিজতকৈ দুষ্ট আন সাতোটা ভূতৰ আত্মাক লগত লৈ আনে আৰু তাতে সোমাবাই বসবাস কৰে। তাতে সেই মানুহৰ প্ৰথম অৱস্থাতকৈ সেই অৱস্থা অধিক বেয়া হৈ যায়। এই কালৰ দুষ্ট লোকসকলৰ অৱস্থাও তেনে হ'ব। যীশুৰ অনুকাৰীসকলে তেওঁৰ পৰিয়াল। যীশুৱে যেতিয়া লোকসকলৰ আগত কথা কৈ আছিল, তেতিয়া তেওঁৰ মাক আৰু ভায়েকসকলে আহি তেওঁৰে সৈতে কথা পাতিবৰ বাবে বাহিৰত থিয় হৈ অপেক্ষা কৰি আছিল। তেনেতে কোনো এজন লোকে তেওঁক ক'লে, চাওক, আপোনাৰ মা আৰু ভাইসকলে আপোনাৰ লগত কথা পাতিবৰ বাবে বাহিৰত থিয় হৈ আছে। যীশুৱে তেতিয়া সেই লোকজনক ক'লে, কোন মোৰ মা নাইবা মোৰ ভাইসকলে বা কোন? তাৰ পাছত তেওঁ নিজৰ হাতখন মেলি শিষ্যসকলৰ ফালে দেখুৱাই ক'লে, এয়া চাওক, এওঁলোকে মোৰ মা আৰু মোৰ ভাইসকল, কাৰণ যিকোনোৱে মোৰ স্বৰ্গত থকা পিতৃ ইচ্ছা পালন কৰে তেওঁলোকে মোৰ ভাই ভনী আৰু মা। মঠিয়া লিখা শুভবাৰ্তা 13:1। এজন খেতিয়কৰ দৃষ্টান্ত। সেইদিনা যীশুৱে ঘৰৰ পৰা ওলাই সাগৰৰ তীৰত গৈ বহিছিল। তাতে তেওঁ চাৰিওফালে বহুতো লোক আহি গোট খোৱাত তেওঁ এখন নাৱত উঠি বহিল, আৰু সেই গোট খোৱা সকলো মানুহ বামতে থিয় হৈ থাকিল। তেতিয়া যীশুৱে তেওঁলোকক দৃষ্টান্তৰ মাধ্যমেদি বহুত বিষয়ৰ ওপৰত কথা ক'বলৈ ধৰিলে। তেওঁ ক'লে, এজন খেতিয়কে কঠীয়া সিঁচিবলৈ গ'ল। তেওঁ সিঁচোতে সিঁচোতে কিছুমান কঠীয়া বাটৰ কাষত পৰিল, তাতে চৰাইবোৰে আহি সেইবোৰ খুটি খালে। কিছুমান কঠীয়া শিলাময় মাটিত পৰিল, তাত মাটি বেছি নথকা আৰু মাটিৰ গভীৰ নোহোৱাৰ কাৰণে যদিও সোনকালে গজালি ওলাল, তথাপি সূৰ্য উদয় হোৱাৰ পাছত শিপা গভীৰ নোহোৱাৰ কাৰণে তাপ লাগি সেইবোৰ লেৰেলি শুকাই গ'ল। আন কিছুমান কাঁইটনিত পৰিল, তাতে কাঁইটীয়া বনবোৰ বাঢ়ি উঠাত সেইবোৰ হেঁচি ধৰি মাৰিলে। আনবোৰ কঠীয়া ভাল মাটিত পৰিল আৰু শস্য উৎপন্ন কৰিলে, তাতে কিছুমান 100 গুণ, কিছুমানৰ 60 গুণ আৰু কিছুমানৰ 30 গুণকৈ শস্য উৎপন্ন হ'ল। যাৰ কাণ আছে তেওঁ শুনক। দৃষ্টান্ত কোৱাৰ উদ্দেশ্য। যীশুৰ শিষ্যসকলে আহি তেওঁক সুধিলে, আপুনি কিয় দৃষ্টান্তৰ মাধ্যমেৰে লোকসকলৰ আগত কথা কয়? উত্তৰত তেওঁ শিষ্যসকলক ক'লে, স্বৰ্গৰাজ্যৰ বিষয়বোৰৰ নিগুঢ় তত্ত্ববোৰ তোমালোকক জানিবলৈ সুযোগ দিয়া হৈছে, কিন্তু তোমালোকক দিয়া হোৱা নাই।
কিন্তু যার আছে তেওঁ অধিক দিয়া হব, তাতে তেওঁ প্রচুর হব, কিন্তু যার নাই তেওঁ যি আছে সেইখিনিও তেওঁৰ পৰা নিয়া হব। সেইবাবে মই তোমালোকৰ আগত দৃষ্টান্ত দি কওঁ, কিয়নো তেওঁলোকে দেখিও নেদেখে, শুনিও নুশুনে আৰু নুবুজেও। এইদৰে যীশুৱে ভাৱবাদীয়ে কোৱা এই ভাৱবাণী তেওঁলোকলৈ পূৰ্ণ হৈছে। তোমালোকে শুনোতে শুনিবা কিন্তু কোনোমতে নুবুজিবা, দেখোঁতে দেখিবা কিন্তু কোনোমতে নাজানিবা, কিয়নো এই লোকসকলৰ হৃদয় অসাৰ হৈছে আৰু কাণ গধুৰ হৈ গৈছে। তেওঁলোকে চকু বন্ধ কৰি ৰাখিছে যাতে তেওঁলোকে চকুৰে নেদেখে, কাণেৰে নুশুনে, হৃদয়েৰে নুবুজে, আৰু তেওঁলোক যেন পুনৰ ঘূৰি নাহে আৰু মই তেওঁলোকক যেন সুস্থ নকৰোঁ। কিন্তু তোমালোকৰ চকু ধন্য কিয়নো সেইবোৰে দেখে, তোমালোকৰ কাণো ধন্য কিয়নো সেইবোৰে শুনে। তোমালোকক মই সঁচাকৈ কওঁ, তোমালোকে যিবোৰ দেখিছা সেইবোৰ অনেক ভাৱবাদী আৰু ধাৰ্মিক লোকে চাবলৈ ইচ্ছা কৰিও দেখা নাপালে, আৰু তোমালোকে যিবোৰ শুনিছা সেইবোৰ শুনিবলৈও নাপালে। খেতিয়কৰ দৃষ্টান্তৰ অৰ্থ, এতিয়া তোমালোকে সেই কঠীয়া হিচা খেতিয়কৰ দৃষ্টান্তৰ অৰ্থ শুনা। যেতিয়া কোনোৱে ঈশ্বৰৰ বাহ্যৰ কথা শুনিও নুবুজে, তেতিয়া দুষ্ট আত্মাই অৰ্থাৎ ছয়তানে আহি তেওঁৰ হৃদয়ত যিবোৰ হিচা হ'ল সেইবোৰ কাঢ়ি নিয়ে। এইজন লোক বাটৰ কাষত পৰা কঠীয়া স্বৰূপ, শিলাময় মাটিত যি কঠীয়া পৰিছিল তেওঁ এনে এজন লোক যি যেনে বাক্য শুনে আৰু লগে লগে আনন্দৰে সেই বাক্য গ্ৰহণো কৰে। কিন্তু তেওঁৰ ভিতৰত সেই বাক্যৰ শিপা গভীৰ নোহোৱাত তেওঁ অলপ দিনৰ বাবে মাথো স্থিৰ হৈ থাকে। যেতিয়া সেই বাক্যৰ কাৰণে দুখ কষ্ট বা তাৰণা আহে তেতিয়াই তেওঁ বাক্য ত্যাগ কৰে। গাইতনিত পৰা কঠীয়াবোৰ এনে ধৰণৰ লোক, তেওঁলোকে বাক্য শুনে কিন্তু সংসাৰৰ চিন্তা ভাৱনা আৰু ধন সম্পত্তি মায়াই সেই বাক্যক বেছি ধৰে, তাতে তেওঁ বিফল হয়। ভাল মাটিত যি কঠীয়া পৰিছিল তেওঁ এনে লোক যিজনে বাক্য শুনে, বাক্য বুজে আৰু প্ৰকৃতাৰ্থত উন্নত কৰি ফল উৎপন্ন কৰে, তাতে কোনোৱে 100 গুণ, কোনোৱে 60 গুণ, কোনোৱে 30 গুণ ফল দিয়ে। বিনয় বনৰ গুটিৰ দৃষ্টান্ত, এইবাৰ যীশুৱে লোকসকলৰ আগত আৰু এটা দৃষ্টান্ত দিলে। স্বৰ্গৰাজ্য এজন খেতিয়কৰ নিচিনা যিজনে নিজৰ পথাৰত ভাল কঠীয়া সিঁচিলে, পাছত যেতিয়া সকলো মানুহ টোপনি গ'ল তেতিয়া সেই মানুহজনৰ শত্ৰুৱে আহি ধানৰ মাজত বিনয় বনৰ গুটি সিঁচি গুচি গ'ল। শেষত যেতিয়া সেই ধান গছবাৰী থুক ওলাল তেতিয়া তাৰ মাজত বিনয় বনো গজালি মেলি দেখা দিলে। পাছত সেইবোৰ দেখি গৃহস্থৰ দাসসকলে আহি তেওঁক ক'লে, মহাশয় আপুনি জানো পথাৰত ভাল কঠীয়া সিঁচা নাছিল, তেনেহ'লে এতিয়া বিনয় বন ক'ৰ পৰা হ'ল? তেওঁ সিহঁতক ক'লে, কোনোবা শত্ৰুৱে এইটো কৰিছে। দাসসকলে তেওঁক ক'লে, তেনেহ'লে আপুনি বিচাৰে যদি আমি গৈ সেইবোৰ তুলি পেলাম। গৃহস্থই ক'লে, নহয়, বনবোৰ উভালিবলৈ যাওঁতে তোমালোকেও কিজানি ধানকো তাৰ লগতে উভালি পেলাবা, গতিকে শস্য দোৱাৰ সময়লৈকে সেইবোৰক একেলগে বাঢ়িবলৈ দিয়া। শস্য চপোৱাৰ সময়ত মই দাৱনীসকলক ক'ম, প্ৰথমতে বিনয় বনবোৰ উভালা আৰু পৰিবৰ বাবে মুঠি মুঠিকৈ বান্ধিবা, তাৰপাছত মোৰ ভঁৰালত ধান চপাই পাবা। সৰিয়হ গুটি আৰু খমিৰৰ দৃষ্টান্ত, যীশুৱে তেওঁলোকক আন এটা দৃষ্টান্ত দিলে। তেওঁ ক'লে, স্বৰ্গৰাজ্য এটি সৰিয়হ গুটিৰ নিচিনা, সেই গুটি কোনো এজন মানুহে লৈ নিজৰ পথাৰত সিঁচিলে। সকলো বীজৰ মাজত ই অৱশ্যে আটাইতকৈ সৰু, কিন্তু বৃদ্ধি পোৱাৰ পাছত ই শাক পাচলি গছবোৰৰ মাজত সকলোকৈ ডাঙৰ হৈ এজোপা গছ হয় আৰু আকাশৰ চৰাই আহি তাৰ ডালত বাস কৰে। যীশুৱে তেওঁলোকক পুনৰ এটা দৃষ্টান্ত দি ক'লে, স্বৰ্গৰাজ্য খমিৰৰ নিচিনা, এগৰাকী মহিলাই তাকে লৈ প্ৰায় 3 দিন পিঠাগুড়িৰ লগত মিহলালে, তাৰ ফলত আটাইখিনি পিঠাগুড়ি ফুলি উঠিল। যীশুৱে দৃষ্টান্তৰ দ্বাৰাই লোকসকলৰ আগত এইবোৰ কথা ক'লে, তেওঁ দৃষ্টান্ত নিদিয়াকৈ তেওঁলোকে একো কথা নক'লে। ভাৱবাদীৰ দ্বাৰাই যি কথা কোৱা হৈছিল সেয়া যেন পূৰণ হয়, তাৰ বাবে এইদৰে ঘটিল, মই দৃষ্টান্তৰে মোৰ মুখ মেলিম, জগত স্থাপনৰ আৰম্ভণিৰ পৰা যি গুপুত আছিল সেইবোৰ প্ৰকাশ কৰিম। বিনয় বনৰ দৃষ্টান্তৰ অৰ্থ, পাছত যীশুৱে লোকসকলক বিদায় দি ঘৰলৈ আহিল, তেতিয়া তেওঁৰ শিষ্যসকলে ওচৰলৈ আহি তেওঁক সুধিলে, পথাৰৰ বিনয় বনৰ দৃষ্টান্তটো আমাক বুজাই দিয়ক। তেওঁ উত্তৰ দি ক'লে, যিজনে ভাল কঠীয়া আহিছে তেওঁ মানুহৰ পুত্ৰ, পথাৰখন এই জগত আৰু ভাল কঠীয়া হৈছে স্বৰ্গৰাজ্যৰ সন্তান, সেই বিনয় বনবোৰ হৈছে চৈতানৰ সন্তান। যি শত্ৰুৱে সেইবোৰ সিঁচিলে সি চৈতান, শস্য দোৱাৰ সময়ে সেই জগতৰ শেষ সময় আৰু দোৱনীসকল স্বৰ্গৰ দূত। এতেকে যেনেকৈ বনবোৰ গোটাই জুইত পেলোৱা যায় সেইদৰে জগতৰ শেষতো হ'ব। মানুহৰ পুত্ৰই তেওঁ দূতসকলক পঠাই দিব আৰু সেই দূতসকলে পাপলৈ নিয়া সকলো বিঘিনিজনক বিষয়বোৰ আৰু দুৰাচাৰী লোকসকলক মানুহৰ পুত্ৰ ৰাজ্যৰ মাজৰ পৰা গোটাই অগ্নিকাণ্ডত পেলাই দিব, তেতিয়া তাত ক্ৰন্দন আৰু দাঁত গৰচনি হ'ব। সেই সময়ত ধাৰ্মিকসকল তেওঁলোকৰ পিতৃ ৰাজ্যত সূৰ্যৰ নিচিনাকৈ উজ্জ্বল হ'ব, যাৰ কাণ আছে তেওঁ শুনক। গুপুত ধন আৰু মুকুতাৰ দৃষ্টান্ত,
স্বৰ্গৰাজ্য পথাৰৰ মাজত লুকুৱাই থোৱা ভঁৰালৰ নিচিনা। এজন মানুহে সেইবোৰ বিচাৰি পোৱাৰ পাছত পুনৰ লুকাই থলে। তাৰপাছত তেওঁ সেই আনন্দ মনেৰে গুচি গ'ল আৰু তেওঁ যি আছিল সৰ্বস্ব বেছি সেই পথাৰ কিনি ল'লে। পুনৰ স্বৰ্গৰাজ্য এনে এজন সদাগৰৰ নিচিনা যিজনে উত্তম মুকুতা বিচাৰিছিল। যেতিয়া তেওঁ এটা বহুমূলীয়া মুকুতা বিচাৰি পালে তেওঁ গৈ নিজৰ যি আছিল সৰ্বস্ব বেছি সেই মুকুতাটো কিনি ল'লে। মাছ ধৰা জালৰ দৃষ্টান্ত। আকৌ স্বৰ্গৰাজ্য এখন জালৰ নিচিনা। সেই জাল সাগৰত পেলোৱা হ'ল আৰু সকলোবিধৰ মাছ সেই জালত উঠিল। জাল পৰিপূৰ্ণ হোৱাত মাছমৰীয়াসকলে তাক টানি আমলৈ তুলিলে। তাৰপাছত তেওঁলোকে ভাল মাছবোৰ বাছি খালৈত ৰাখিলে আৰু বেয়াবোৰ পেলাই দিলে। জগতৰ শেষ কালতো এইদৰেই হ'ব। স্বৰ্গদূতসকলে আহি ধাৰ্মিকসকলৰ মাজৰ পৰা দুষ্টবোৰক পৃথক কৰিব আৰু জ্বলন্ত অগ্নিত সিহঁতক পেলাব। তাত ক্ৰন্দন আৰু দাঁত কৰচনি হ'ব। তাৰপাছত যিশুৱে শিষ্যসকলক সুধিলে, তোমালোকে এই সকলো কথা বুজি পালানে? তেওঁলোকে ক'লে, হয় পালোঁ। তেতিয়া যিশুৱে তেওঁলোকক ক'লে, গতিকে স্বৰ্গৰাজ্যৰ বিষয়ে শিক্ষা পোৱা প্ৰত্যেকজন বিধানৰ অধ্যাপক এনে এজন শিষ্যত পৰিণত হয় যিজনে এজন গৃহস্থৰ দৰে নিজৰ ভঁৰালৰ পৰা নতুন আৰু পুৰণি উভয় বস্তু বাহিৰলৈ উলিয়ায়। যিশু নিজ নগৰত অগ্ৰাহ্য হোৱা। যিশুৱে এই দৃষ্টান্তবোৰ কোৱাৰ পাছত তাৰ পৰা গুচি গ'ল। তাৰপাছত যিশু নিজৰ নগৰলৈ আহিল আৰু লোকসকলক তেওঁলোকৰ নামঘৰত শিক্ষা দিবলৈ ধৰিলে। তাতে তেওঁৰ কথা শুনি তেওঁলোক বিস্মিত হৈ গ'ল। তেওঁলোকে ক'লে, এই মানুহজনে এনে জ্ঞান আৰু পৰাক্ৰম কাৰ্যবোৰ কৰাৰ ক্ষমতা ক'ৰ পৰা পালে? ই জানো সেই বাঢ়ৈ পুতেক নহয়। ইয়াৰ মাকৰ নাম মৰিয়ম আৰু ভায়েকহঁতৰ নাম জাকুব, যোচেফ, চিমুন আৰু যিহুদা নহয়নে? ইয়াৰ সকলো ভনীয়েকো ইয়াত আমাৰ মাজতে নাই জানো। তেনেহ'লে ই এইবোৰ ক'ৰ পৰা পালে? এইদৰে যীশুক লৈ লোকসকলে বিঘিনি পালে। এতিয়া যীশুৱে তেওঁলোকক ক'লে, ভাৱপতি নিজৰ দেশ আৰু নিজৰ ঘৰৰ বাহিৰে আন কোনো ঠাইতে অসন্মানিত নহয়। লোকসকলৰ অবিশ্বাসৰ কাৰণে তেওঁ তাত বিশেষ বেছি পৰাক্ৰম কাৰ্য নকৰিলে। মঠিয়া লিখা শুভবাৰ্তা 14:1 বাপ্তিস্ম দিয়া জোহানক বধ কৰা। সেই সময়ত গালিলৰ শাসনকৰ্তা হেৰোদে যীশুৰ সুখ্যাতিৰ বিষয়ে শুনিলে। তেওঁ নিজৰ দাসসকলক ক'লে, এই লোকজন নিশ্চয় জোহান বাপ্তাই যাওক। তেওঁ মৃতসকলৰ মাজৰ পৰা উঠিল আৰু সেইবাবে এই সকলো পৰাক্ৰম কাৰ্য সাধন কৰিছিল, কিয়নো হেৰোদে লোকসকলৰ দ্বাৰাই জোহানক বান্ধি কাৰাগাৰত বন্দী কৰি ৰাখিছিল। তেওঁ নিজৰ ভায়েক ফিলিপিয়াৰ ভাৰ্যা হেৰোদিয়াক ভাৰ্যা ৰাখিছিল আৰু তেওঁৰ কাৰণে এইদৰে বন্দী কৰিছিল, কাৰণ জোহানে হেৰোদক কৈছিল, হেৰোদিয়াক আপুনি ভাৰ্যা হিচাপে ৰখা বিধানসন্মত নহয়। সেয়ে হেৰোদে জোহানক বধ কৰিবলৈ চল বিচাৰি আছিল, কিন্তু তেওঁ লোকসকললৈ ভয় কৰিছিল, কাৰণ তেওঁলোকে জোহানক এজন ভাৱবেদী ৰূপে মান্য কৰিছিল। পাছত হেৰোদৰ জন্মদিনৰ দিনা হেৰোদিয়াৰ জীয়েকে সভাৰ মাজত নাচি হেৰোদক সন্তুষ্ট কৰিলে। সেয়েহে হেৰোদে তাইক শপত খাই প্ৰতিজ্ঞা কৰিলে যে তাই যিহকে বিচাৰিব তাকে তেওঁ তাইক দিব। ছোৱালীজনীয়ে মাকৰ পৰা পৰামৰ্শ পাই ক'লে, এখন থালত বাপ্তাইজক জোহানৰ মূৰটো আনি মোক দিয়ক। তাতে ৰজা অতিশয় দুখিত হ'ল, কিন্তু নিজৰ শপতৰ কাৰণে আৰু তেওঁৰে সৈতে একেলগে ভোজনত বহাসকলৰ কাৰণেও তেওঁ সেই মতে কৰিবলৈ আজ্ঞা দিলে। তেওঁ মানুহ পথে কাৰাগাৰৰ জোখনৰ শিৰচ্ছেদ কৰিলে। পাছত মূৰটো এখন থালত আনি ছোৱালীজনীক দিলে আৰু তাই সেইটো মাকৰ ওচৰলৈ লৈ গ'ল। তাৰপাছত জোহানৰ শিষ্যসকলে আহি মৃতদেহটো লৈ গৈ মৈদাম দিলে আৰু পাছত তেওঁলোকে গৈ সেই সকলো কথা যীশুক জনালে। 5,000 মানুহক খুওৱা। জোহানৰ মৃত্যুৰ কথা শুনি যীশুসকলে এখন নাৱত উঠি সেই ঠাইৰ পৰা কোনো এক নিৰ্জন ঠাইলৈ গ'ল। কিন্তু লোকসকলে ইয়াকে জানিব পাৰি বিভিন্ন নগৰৰ পৰা ওলাই বামেদি খোজকাঢ়ি তেওঁৰ পাছ ল'লে। তেওঁ নাৱৰ পৰা নামি মানুহৰ বিশদ দলটো দেখা পায় তেওঁলোকৰ আগলৈ আহে। তাতে সেই লোকসকললৈ যীশুৰ মৰম লগা, তেওঁলোকৰ ৰোগবোৰ সুস্থ কৰিলে। যেতিয়া গধূলি হ'বলৈ ধৰিছিল, শিষ্যসকলে তেওঁৰ ওচৰলৈ আহি ক'লে, এই ঠাই নিৰ্জন আৰু দিনৰ সময়ো প্ৰায় শেষ হ'ল, লোকসকলক বিদায় দিয়ক। তেতিয়া তেওঁলোকে গাঁওবোৰলৈ গৈ নিজৰ কাৰণে খোৱা বস্তু কিনিব পাৰিব। যীশুৱে তেওঁলোকক ক'লে, তেওঁলোক যোৱাৰ প্ৰয়োজন নাই, তোমালোকেই তেওঁলোকক খাবলৈ দিয়া। শিষ্যসকলে তেওঁক ক'লে, আমাৰ ইয়াত কেৱল 5টা পিঠা আৰু 2টা মাছহে আছে। যীশুৱে ক'লে, সেইখিনিয়ে মোৰ ওচৰলৈ আনা। পাছত তেওঁ লোকসকলক বনৰ ওপৰত বহিবলৈ আদেশ দিলে। তাৰপাছত সেই 5টা পিঠা আৰু 2টা মাছ লৈ তেওঁ স্বৰ্গলৈ চাই আশীৰ্বাদ কৰিলে। তাৰপাছত পিঠাখিনি ভাঙি শিষ্যসকলক দিলে আৰু শিষ্যসকলে সেইবোৰ লোকসকলক খাবলৈ দিলে। যাতে সকলোৱে খাই তৃপ্ত হ'ল, খোৱাৰ পাছত শিষ্যসকলে ৰৈ যোৱা সেই ভঙা টুকুৰাবোৰৰ 12টা পাচি তুলি ল'লে। তাত ভোজন কৰা মানুহৰ মাজত মহিলা আৰু সৰু ল'ৰা ছোৱালীক বাদ দি পুৰুষ মানুহ প্ৰায় 5,000 আছিল। পানীৰ ওপৰত ভোজ কৰা। ইয়াৰ পাছতে যীশুৱে শিষ্যসকলক আদেশ দিলে, তেওঁলোকে যেন নাৱত উঠি তেওঁৰ আগেয়ে সিপাৰলৈ যায়
আৰু লোকসকলক তেওঁ নিজে বিদায় দিলে। লোকসকলক বিদায় দি তেওঁ প্ৰাৰ্থনা কৰিবৰ কাৰণে পাহাৰৰ ওপৰলৈ অকলে উঠি গ'ল। আৰু যদিও যেতিয়া আন্ধাৰ হৈ আহিছিল, তথাপি তেওঁ অকলশৰে তাতে আছিল। ইতিমধ্যে নাওখনে মাটিভাগৰ পৰা আহি সাগৰৰ মাছ পালে আৰু বিপৰীত দিশৰ পৰা বতাহ বলাত নাওখনে প্ৰায় নিয়ন্ত্ৰণ হেৰুৱাই ঢৌকোবত ধলং পলং হ'বলৈ ধৰিলে। শেষ নিশা যীশু সাগৰৰ ওপৰত খোজকাঢ়ি শিষ্যসকলৰ ওচৰলৈ আহিছিল। শিষ্যসকলে যীশু সাগৰৰ ওপৰত খোজকাঢ়ি আহি থকা দেখি ভীষণভাৱে ভয় খাই ভূত ভূত বুলি চিঞৰিবলৈ ধৰিলে। যীশুৱে তেতিয়া তেওঁলোকক ক'লে, এয়া মইহে, ভয় নকৰিবা, সাহসী হোৱা। পিতৰে তেওঁক উত্তৰ দি ক'লে, হে প্ৰভু, যদি আপুনিয়ে হয় তেনেহ'লে পানীৰ ওপৰেদি আপোনাৰ ওচৰলৈ যাবৰ বাবে মোক আজ্ঞা দিয়ক। যীশুৱে ক'লে, আহা। পিতৰে তেতিয়া নাৱৰ পৰা নামি পানীৰ ওপৰেদি খোজকাঢ়ি যীশুৰ কাষলৈ আগবাঢ়ি গ'ল। কিন্তু বতাহ দেখা পাই তেওঁ ভয় খোৱাত ডুবিবলৈ ধৰিলে। তেতিয়া তেওঁ চিঞৰি মাতিলে, প্ৰভু মোক বচাওক। যীশুৱে তেতিয়া নিজ হাত মেলি তেওঁক ধৰি ক'লে, অল্প বিশ্বাসী, কিয় সন্দেহ কৰিলা? পাছত যেতিয়া যীশু আৰু পিতৰ নাৱত উঠিল, বতাহ নাইকিয়া হ'ল। তেতিয়া নাৱত থকা শিষ্যসকলে যীশুক প্ৰণিপাত কৰি ক'লে, আপুনি সঁচাকৈয়ে ঈশ্বৰৰ পুত্ৰ। তাৰপাছত তেওঁলোক পাৰ হৈ গিনেশ্বৰত নামৰ প্ৰদেশ পালে। তাতে সেই ঠাইৰ মানুহবোৰে যীশুক চিনি পোৱাত সেই অঞ্চলৰ সকলো ঠাইতে তেওঁ অহাৰ বাৰ্তা পঠিয়াই দিলে। তাতে লোকসকলে ৰোগীসকলক যীশুৰ ওচৰলৈ আনিলে। তেওঁলোকে যীশুক মিনতি কৰিলে যেন সেই ৰোগীসকলে তেওঁৰ কাপোৰৰ দুখী মাথোন চুবলৈ পায়। তাতে যিমান লোকে চুলে তেওঁলোক সকলোৱে সুস্থ হ'ল। মঠিয়া লিখা শুভবাৰ্তা 15 অধ্যায়, অহুচিতাৰ বিষয়ে শিক্ষা। সেই সময়ত জেৰুচালেমৰ পৰা কেইজনৰ ফৰিচী আৰু বিধানৰ অধ্যাপক যীশুৰ ওচৰলৈ আহি সুধিলে, আমাৰ পৰিচাৰকসকলৰ দিনৰ পৰা চলি অহা বিধান আপোনাৰ শিষ্যসকলে কিয় মানি নচলে? কিয়নো তেওঁলোকে ভোজন কৰাৰ আগত হাত নোধোৱে। যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, আপোনালোকৰ পৰম্পৰাগত বিধান পালনৰ কাৰণে আপোনালোকে কিয় ঈশ্বৰৰ আজ্ঞা উলংঘন কৰে? কাৰণ ঈশ্বৰে কৈছে, তোমাৰ পিতৃ মাতৃক সন্মান কৰা, আৰু যিকোনোৱে নিজৰ পিতৃ মাতৃক কুবচন কয় তেওঁৰ মৃত্যুদণ্ড হ'ব। যিকোনোৱে নিজৰ পিতৃ বা মাতৃক কয়, মোৰ যি যি বস্তু আপোনালোকৰ সহায় হ'ব পাৰে সেইবোৰ মই ঈশ্বৰক উপহাৰ দিলোঁ, তেনেহ'লে পিতৃ মাতৃৰ প্ৰতি তেওঁৰ কোনো সন্মান কৰাৰ প্ৰয়োজন নাই। এইদৰে আপোনালোকৰ পুৰুষে পুৰুষে চলি অহা বিধানৰ কাৰণেই আপোনালোকে ঈশ্বৰৰ বাক্য মূল্যহীন কৰিছে। আপোনালোক কপটীয়া, যীশুৱে ভাৱবাদী আপোনালোকৰ বিষয়ে ঠিকেই ভাৱবাণী কৰিলে। এই মানুহবোৰে উঠেৰে মোক সন্মান কৰে, কিন্তু তেওঁলোকৰ হৃদয় মোৰ পৰা দূৰৈত থাকে। তেওঁলোকে অনৰ্থক ৰূপে মোৰ আৰাধনা কৰে, কাৰণ তেওঁলোকে মানুহৰ ৰীতি নীতিবোৰ আজ্ঞাৰ দৰে শিকায়। তাৰপাছত যীশুৱে লোকসকলক ওচৰলৈ মাতি ক'লে, মোৰ কথা শুনক আৰু বুজক। মুখত যি সোমায় সেয়ে মানুহক অহুচি নকৰে, কিন্তু মুখৰ পৰা যি ওলায় সেয়ে মানুহক অহুচি কৰে। তেতিয়া শিষ্যসকলে আহি যীশুক ক'লে, ফৰিচীসকলে যে আপোনাৰ এই কথা শুনি অপমান বোধ কৰিছে, ইয়াক আপুনি জানেনে? যীশুৱে উত্তৰ দি ক'লে, যিবোৰ গছপুলি মোৰ স্বৰ্গীয় পিতৃয়ে ৰোৱা নাই তাক উভালি পেলোৱা যাব। তেওঁলোকৰ কথা এৰি দিয়া, তেওঁলোক অন্ধপথ প্ৰদৰ্শক। অন্ধই অন্ধক বাট দেখুৱালে দুয়ো খাৱৈত পৰিব। তেতিয়া পিতৰে যীশুক ক'লে, এই দৃষ্টান্তটিৰ অৰ্থ আমাক বুজাই দিয়ক। তেওঁ ক'লে, তোমালোকে কেতিয়াও বুজি পোৱা নাইনে? তোমালোকে এই কথাও নুবুজানে? মুখত যি সোমায় সেই পেটৰ ভিতৰলৈ যায় আৰু সুচৰ দৰেদি বাহিৰলৈ ওলায়। কিন্তু মুখৰ পৰা যিবোৰ ওলায় সেইবোৰ মানুহৰ হৃদয়ৰ পৰা বাহিৰলৈ ওলায়, আৰু সেইবোৰে মানুহক অহুচি কৰে। কিয়নো মানুহৰ মনৰ পৰাই সকলো কুচিন্তা, নৰবধ, ব্যভিচাৰ, যৌন পাপ, চুৰি, মিছা সাক্ষ্য আৰু নিন্দা এইবোৰ ওলায়। এইবোৰেহে মানুহক অহুচি কৰে, কিন্তু নোধোৱা হাতেৰে ভোজন কৰিলে মানুহ অহুচি নহয়। এজন কানানিয়া মহিলাৰ জীয়েকক সুস্থ কৰা। তাৰপাছত যীশুৱে সেই ঠাই এৰি তুৰ আৰু চিডোন অঞ্চললৈ গ'ল। সেই ঠাইৰ এগৰাকী কানান দেশীয় মহিলাই আহি চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, হে প্ৰভু, দাউদৰ বংশৰ সন্তান, মোলৈ দয়া কৰক, ভূতে পোৱাৰ বাবে মোৰ ছোৱালীজনীয়ে অতিশয় যন্ত্ৰণা পাই আছে। কিন্তু যীশুৱে তেওঁক একো উত্তৰ নিদিলে। শিষ্যসকলে তেওঁৰ ওচৰলৈ আহি অনুৰোধ কৰি ক'লে, তাইক বিদায় দিয়ক, কিয়নো তাই চিঞৰি চিঞৰি আমাৰ পাছে পাছে আহি আছে। কিন্তু যীশুৱে উত্তৰ দি ক'লে, মোক আন কোনো মানুহৰ ওচৰলৈ পঠোৱা নাই, কেৱল ইজৰাইল বংশৰ হেৰুৱা মেৰৰ ওচৰলৈহে পঠোৱা হৈছে। তাতে মহিলাগৰাকীয়ে আহি যীশুক প্ৰণিপাত কৰি ক'লে, হে প্ৰভু, মোলৈ দয়া কৰক। কিন্তু যীশুৱে উত্তৰ দি ক'লে, ল'ৰা ছোৱালীৰ খোৱা বস্তুবোৰৰ কুকুৰৰ আগত পেলাই দিয়া উচিত নহয়। তাই ক'লে, হয় প্ৰভু, কিন্তু গৰাকীৰ মেজৰ পৰা উফৰি পৰাবোৰ কুকুৰে খাবলৈ পায়। তেতিয়া যীশুৱে উত্তৰ দিলে, হে নাৰী, তোমাৰ বিশ্বাস মহৎ, তোমাৰ ইচ্ছাৰ দৰে তোমালৈ হওক। তাতে সেই মুহূৰ্তৰে পৰা মহিলাগৰাকীৰ জীয়েক সুস্থ হ'ল।
তার পাছত যীশুৱে সেই ঠাইৰপৰা গালিল সাগৰৰ ওচৰলৈ গ'ল। তাতে তেওঁ গৈ এটা পাহাৰৰ ওপৰত উঠি বহিল। তেতিয়া বহু মানুহৰ দল এটা তেওঁৰ ওচৰলৈ আহিল। তেওঁলোকে খুৰা, অন্ধ, বোবা, কোঙা আৰু অনেক ৰোগীক যীশুৰ চৰণলৈ আনিলে আৰু যীশুৱে তেওঁলোকক সুস্থ কৰিলে। তাতে সেই লোকসকলে বোবাক কথা কোৱা, কোঙাক সুস্থ হোৱা, খুৰাক খোজ কৰা আৰু অন্ধক দৃষ্টি পোৱা দেখি বিস্ময় মানি ইজৰাইলৰ শস্যৰ স্তুতি কৰিলে। 4,000 মানুহক খুওৱা। পাছত যীশুৱে তেওঁৰ শিষ্যসকলক ওচৰলৈ মাতি ক'লে, এই লোকসকললৈ মোৰ মৰম লাগিছে, কিয়নো তেওঁলোক মোৰ লগত 3 দিন ধৰি আছে আৰু তেওঁলোকৰ লগত একো খোৱা বস্তু নাই। তেওঁলোকক লঘোণে বিদায় দিবলৈ মোৰ ইচ্ছা নাই, হয়তো বাটত অসুস্থ হৈ পৰিব পাৰে। তেতিয়া শিষ্যসকলে তেওঁক ক'লে, এনেকুৱা এক নিৰ্জন ঠাইত ইমানবোৰ মানুহক খোৱাবৰ বাবে আমি ইমান পিঠা ক'ত পাম? যীশুৱে তেওঁলোকক সুধিলে, তোমালোকৰ ওচৰত কেইটা পিঠা আছে? তেওঁলোকে ক'লে, 7টা পিঠা আৰু কেইটামান সৰু মাছ আছে। তেতিয়া যীশুৱে লোকসকলক মাটিত বহিবলৈ আজ্ঞা দিলে। তেওঁ সেই 7টা পিঠা আৰু মাছকেইটা ল'লে। তাৰ পাছত ঈশ্বৰক ধন্যবাদ দি সেইবোৰ ভাঙি শিষ্যসকলক দিলে আৰু শিষ্যসকলে খাবৰ বাবে লোকসকলক ভগাই দিলে। তাতে সকলোৱে খাই তৃপ্ত হ'ল আৰু যি টুকুৰাবোৰ পৰি থাকিল শিষ্যসকলে সেইবোৰ গোটাই 7টা পাচি পূৰ কৰিলে। যিসকলে খাইছিল সেইসকলৰ মাজত মহিলা আৰু সৰু ল'ৰা ছোৱালীৰ উপৰি 4,000 পুৰুষ আছিল। তাৰ পাছত যীশুৱে লোকসকলক বিদায় দি নাৱত উঠি মগদনৰ অঞ্চললৈ গ'ল। মঠিয়া লিখা শুভবাৰ্তা 16 অধ্যায়। পৰিচী আৰু চদুকীসকলে যীশুক পৰীক্ষা কৰা। পৰিচী আৰু চদুকীসকলে যীশুক পৰীক্ষা কৰিবৰ কাৰণে তেওঁৰ ওচৰলৈ আহিল আৰু আকাশৰ পৰা কোনো এটা পৰাক্ৰম কাৰ্যৰ চিন তেওঁলোকক দেখুৱাবলৈ ক'লে। যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, সন্ধিয়া হ'লে আপোনালোকে কয় বতৰ ফৰকাল হ'ব, কিয়নো আকাশখন ৰঙা হৈছে। ৰাতিপুৱা কয় আজি ডাৱৰীয়া হ'ব, কিয়নো আকাশ ৰঙা আৰু অন্ধকাৰ হৈছে। আপোনালোকে আকাশৰ অৱস্থাৰ প্ৰভেদ বিচাৰ কৰিব জানে, অথচ সময়ৰ চিন বুজিব নোৱাৰে। সেই যুগৰ পাপী আৰু ব্যভিচাৰী লোকসকলে পৰাক্ৰম কাৰ্যৰ চিন বিচাৰে, কিন্তু জোনাৰ চিনৰ বাহিৰে তেওঁলোকক আন একো চিন দেখুওৱা নহ'ব। তাৰ পাছত যীশুৱে তেওঁলোকক এৰি গুচি গ'ল। পৰিচী আৰু চদুকীসকলৰ শিক্ষালৈ সাৱধান। পাছত তেওঁৰ শিষ্যসকল সিপাৰলৈ আহিল, কিন্তু লগত পিঠা আনিবলৈ পাহৰি গ'ল। যীশুৱে তেওঁলোকক ক'লে, তোমালোকে শুনা, পৰিচী আৰু চদুকীসকলৰ খমিৰৰ পৰা সাৱধানে থাকিবা। শিষ্যসকলে নিজৰ মাজত কোৱা কুই কৰিলে, আমি পিঠা অনা নাই কাৰণে তেওঁ এইদৰে ক'লে নেকি? এই কথা বুজিব পাৰি যীশুৱে ক'লে, অল্প বিচাৰীসকল, তোমালোকে নিজৰ মাজত পিঠালৈ নহাৰ কাৰণে এই কথা কৈছো বুলি কিয় আলোচনা কৰিছা? তোমালোকে এতিয়াও বুজা নাইনে, বা তোমালোকৰ মনতো পৰা নাইনে যে 5,000 মানুহৰ কাৰণে 5টা পিঠাৰ কথা আৰু তাৰ পাছত কেইটা পাচি তোমালোকে তুলি লৈছিলা? নাইবা সেই 4,000 মানুহৰ কাৰণে 7টা পিঠাৰ কথা আৰু কেইটা পাচি তোমালোকে তুলি লৈছিলা? মই যে তোমালোকক পিঠাৰ কথা কোৱা নাই, সেই বিষয়ে তোমালোকে কিয় বুজি পোৱা নাই? কিন্তু ফৰিচী আৰু চদুকীসকলৰ খমিৰৰ পৰা সাৱধান হ'বলৈহে কৈছো। তেতিয়া শিষ্যসকলে বুজি পালে যে তেওঁ পিঠাৰ খমিৰৰ পৰা তেওঁলোকক সাৱধান হ'বলৈ কোৱা নাই, কিন্তু পৰিচী আৰু চদুকীসকলৰ শিক্ষাৰ পৰাহে সাৱধান হ'বৰ বাবে কৈছে। যীশু অভিযুক্তজন বুলি প্ৰকাশিত হোৱা। তাৰ পাছত যীশু যেতিয়া চিজাৰিয়া ফিলিপিৰ অঞ্চললৈ গ'ল, তেতিয়া শিষ্যসকলক তেওঁ সুধিলে, মানুহৰ পুত্ৰ কোন? এই বিষয়ে লোকসকলে কি বুলি কয়? তেওঁলোকে ক'লে, কোনো কোনোৱে কয় বাপ্তিষ্ম দিওঁতা জোহন, কোনোৱে এলিয়া, আন কোনোৱে জিৰিমিয়া বা ভাওবাদীসকলৰ এজন বুলি কয়। তেতিয়া তেওঁলোকক সুধিলে, কিন্তু তোমালোকে মোক কোন বুলি ভাবা? তেতিয়া চিমোন পিতৰে উত্তৰ দি ক'লে, আপুনি সেই অভিযুক্ত জনা অৰ্থাৎ খ্ৰীষ্ট, জীৱন্ত ঈশ্বৰৰ পুত্ৰ। তেতিয়া যীশুৱে উত্তৰ দি তেওঁক ক'লে, বাৰ জোনাৰ পুত্ৰ চিমোন, তুমি ধন্য, কিয়নো তেজ আৰু মাংসই তোমাৰ আগতেই কথা প্ৰকাশ কৰা নাই, কিন্তু স্বৰ্গত থকা মোৰ পিতৃয়েহে প্ৰকাশ কৰিলে। ময়ো তোমাক কওঁ যে তুমি পিতৰ অৰ্থাৎ শিল, আৰু এই শিলৰ ওপৰত মই মোৰ মণ্ডলী স্থাপন কৰিম। মৃত্যুৰ কোনো শক্তিয়ে ইয়াক পৰাজয় কৰিব নোৱাৰিব। মই তোমাক স্বৰ্গৰাজ্য চাবিবোৰ দিম, যাতে তুমি এই পৃথিৱীত যিহকে বান্ধিবা সেয়ে স্বৰ্গটো বান্ধি ৰখা হ'ব, আৰু তুমি পৃথিৱীত যিহকে মুকলি কৰিবা সেয়ে স্বৰ্গটো মুকলি হ'বলৈ দিয়া হ'ব। তেতিয়া যীশুৱে শিষ্যসকলক এই আজ্ঞা দিলে, তেওঁলোকে যাতে কাকো নকয় যে তেওঁ এই খ্ৰীষ্ট অৰ্থাৎ অভিষিক্ত জন। যীশুৱে নিজৰ মৃত্যু আৰু পুনৰুত্থানৰ বিষয়ে জনোৱা। সেই সময়ৰ পৰা যীশুৱে তেওঁৰ শিষ্যসকলক জনাবলৈ ধৰিলে যে তেওঁ অৱশ্যে জেৰুচালেমলৈ যাব লাগিব আৰু তাত পৰিচাৰক, প্ৰধান পুৰোহিত আৰু বিধানৰ অধ্যাপকসকলৰ পৰা অনেক দুৰ্ভোগ পাই মৃত্যু ভোগ কৰি 3 দিনৰ দিনা পুনৰাই উঠিব লাগিব। তেতিয়া পিতৰে তেওঁ একাষলৈ নি অনুযোগ কৰি ক'লে, হে প্ৰভু, ই আপোনাৰ পৰা দূৰ হওক, আপোনাৰ প্ৰতি কেতিয়াও এনে নঘটক। কিন্তু যীশুৱে পিতৰৰ ফালে ঘূৰি চাই তেওঁ ক'লে,
মোর আগৰ পৰা দূৰ হ শয়তান, তই মোৰ পথৰ বিঘিনি স্বৰূপ, তই ঈশ্বৰৰ কথা নাভাবি মানুহৰ কথাহে ভাবিছ। তাৰপাছত যীশুৱে তেওঁৰ শিষ্যসকলক ক'লে, কোনোৱে যদি মোৰ পাছত আহিবলৈ ইচ্ছা কৰে তেনেহ'লে তেওঁ নিজকে অস্বীকাৰ কৰক আৰু নিজৰ ক্ৰুচ তুলি লৈ মোক অনুসৰণ কৰক। কিয়নো যিকোনোৱে নিজৰ জীৱন ৰক্ষা কৰিব খোজে তেওঁ তাক হেৰুৱাব, কিন্তু যিকোনোৱে মোৰ কাৰণে নিজৰ জীৱন হেৰুৱায় তেওঁ সেই জীৱন পাব। কাৰণ কোনো মানুহে গোটেইখন জগত পায়ো যদি নিজৰ জীৱনকে হানি কৰে তেনেহ'লে তেওঁৰ কি লাভ? মানুহে নিজৰ প্ৰাণৰ সলনি কি দিব পাৰে? কিয়নো মানুহৰ পুত্ৰই নিজৰ পিতৃৰ প্ৰতাপেৰে স্বৰ্গৰ দূতসকলক লগত লৈ আহিব, তেতিয়া তেওঁ প্ৰতিজনক নিজৰ কৰ্ম অনুসাৰে ফল দিব। মই তোমালোকক স্বৰূপকৈ কওঁ, তোমালোকৰ মাজত এনে কিছুমান লোক ইয়াত থিয় হৈ আছে যিসকলে মানুহৰ পুত্ৰক নিজৰ ৰাজ্যলৈ অহা নেদেখা পৰ্যন্ত মৃত্যুভোগ নকৰে। মঠিয়া লিখা শুভবাৰ্তা 17 অধ্যায়। যীশুৱে অনুৰূপ ধৰা। 6 দিনৰ পাছত যীশুৱে পিতৰ জাকুব আৰু তেওঁৰ ভায়েক জোখনক লগত লৈ এটা ওখ পাহাৰৰ ওপৰলৈ উঠি গ'ল। যীশুৱে তেওঁলোকৰ সন্মুখত অনুৰূপ ধৰিলে, তেওঁৰ মুখ সূৰ্যৰ দৰে দীপ্তিমান আৰু বস্ত্ৰ পোহৰৰ নিচিনা শুক্ল হৈ গ'ল। তেতিয়া হঠাৎ মুচি আৰু এলিয়াই তেওঁলোকৰ কাষত উপস্থিত হৈ যীশুৰ লগত কথোপকথন কৰিলে। তাতে পিতৰে মাত লগাই যীশুক ক'লে, প্ৰভু ভালেই হৈছে যে আমি ইয়াত আছোঁ, আপোনাৰ ইচ্ছা হ'লে মই ইয়াত 3টা প্ৰজা সাজিম, এটা আপোনাৰ, এটা মুচিৰ আৰু এটা এলিয়াৰ কাৰণে। তেওঁ যেতিয়া কথা কৈ আছিল সেই সময়ত এচপৰা উজ্জ্বল মেঘে তেওঁলোকক ঢাকি ধৰিলে। সেই মেঘৰ পৰা এটি বাণী শুনা গ'ল, এওঁ মোৰ প্ৰিয় পুত্ৰ, এওঁত মই পৰম সন্তুষ্ট, এওঁৰ কথা শুনা। এই কথা শুনি শিষ্যসকলে অতিশয় ভয় পাই মাটিত উভৰি খাই পৰিল। তেতিয়া যীশুৱে ওচৰলৈ আহি তেওঁলোকক স্পৰ্শ কৰি ক'লে, উঠা, ভয় নকৰিবা। তাৰপাছত তেওঁলোকে চকু তুলি চাই যীশুৰ বাহিৰে আন কাকো দেখা নাপালে। পাছত তেওঁলোক পৰ্বতৰ পৰা নামি আহি থাকোঁতে যীশুৱে তেওঁলোকক আজ্ঞা দি ক'লে, মানুহৰ পুত্ৰ মৃত লোকৰ মাজৰ পৰা উত্থান নোহোৱা পৰ্যন্ত তোমালোকে এই দৰ্শনৰ কথা কাকো নক'বা। তেওঁৰ শিষ্যসকলে তেওঁক সুধিলে, তেনেহ'লে এলিয়া প্ৰথমে আহিব লাগে বুলি বিধানৰ অধ্যাপকসকলে কিয় কয়? তেওঁ উত্তৰ দি ক'লে, এলিয়া অৱশ্যে আহিব আৰু তেওঁ সকলো পুনঃস্থাপন কৰিব, কিন্তু মই তোমালোকক কওঁ, এলিয়া ইতিমধ্যেই আহি গ'ল আৰু লোকসকলে তেওঁক চিনি নাপালে, লোকসকলে তেওঁৰ প্ৰতি যি ইচ্ছা তাকে কৰিলে। এইদৰে মানুহৰ পুত্ৰয়ো তেওঁলোকৰ হাতত দুখ ভোগ কৰিব লাগিব। তেতিয়া শিষ্যসকলে বুজি পালে যে তেওঁ বাপ্তিষ্মা দিয়া জোখনৰ বিষয়ে তেওঁলোকক কৈ আছে। যীশুৱে এজন অসুস্থ ল'ৰাক সুস্থ কৰা। যীশুৱে আৰু তেওঁৰ শিষ্যসকল যেতিয়া লোকসকলৰ ওচৰলৈ ঘূৰি আহিল, তেতিয়া এজন মানুহ যীশুৰ ওচৰলৈ আহি তেওঁৰ আগত আঁঠু কাঢ়ি ক'লে, হে প্ৰভু, আপুনি মোৰ পুত্ৰলৈ দয়া কৰক, সি মিৰ্গী ৰোগত আক্ৰান্ত হৈ বৰ কষ্ট পাই আছে, সি বাৰে বাৰে হয় জুই অথবা পানীত পৰি যায়, মই আপোনাৰ শিষ্যসকলৰ ওচৰলৈ আনিছিলোঁ কিন্তু তেওঁলোকে তেওঁক সুস্থ কৰিব নোৱাৰিলে। তেতিয়া যীশুৱে উত্তৰ দি ক'লে, তোমালোক অবিশ্বাসী অৰ পথে যোৱা বংশ, আৰু কিমান কাল মই তোমালোকৰ লগে লগে থাকিম, কিমান দিনো মই তোমালোকক সহিম, ল'ৰাটিক মোৰ ওচৰলৈ আনা। তেতিয়া যীশুৱে সেই ভূতৰ আত্মাক দবিয়াই দিয়াত সেই ল'ৰাটোৰ পৰা ওলাই গ'ল আৰু সেই মুহূৰ্তৰে পৰা ল'ৰাটো সুস্থ হ'ল। তাৰপাছত শিষ্যসকলে নিৰলে যীশুৰ ওচৰলৈ আহি সুধিলে, আমি নো তাক কিয় খেদাব নোৱাৰিলোঁ? যীশুৱে তেওঁলোকক ক'লে, তোমালোকৰ অল্পবিশ্বাসৰ কাৰণে, কিয়নো মই তোমালোকক স্বৰূপকৈ কওঁ, এটি সৰিয়হ গুটিৰ সমানো যদি তোমালোকৰ বিশ্বাস থাকে তেনেহ'লে এই পৰ্বতটোক যদি তোমালোকে কোৱা ইয়াৰ পৰা তালৈ যা, তেতিয়া ই যাব, তোমালোকৰ বাবে একোৱেই অসাধ্য নহ'ব। প্ৰাৰ্থনা আৰু লঘোণৰ বিনে এই ধৰণৰ দুষ্ট আত্মা কোনোমতে বাহিৰ নহয়। নিজৰ মৃত্যু আৰু পুনৰুত্থানৰ বিষয়ে দ্বিতীয়বাৰ জনোৱা। পাছত যীশু আৰু তেওঁৰ শিষ্যসকল গালিল প্ৰদেশত থকা সময়ত যীশুৱে তেওঁৰ শিষ্যসকলক ক'লে, মানুহৰ পুত্ৰক লোকসকলৰ হাতত শুদাই দিয়া হ'ব, লোকসকলে তেওঁক বধ কৰিব আৰু 3 দিনৰ দিনা তেওঁ পুনৰাই জীয়াই উঠিব। এই কথা শুনি শিষ্যসকল অতি দুখিত হ'ল। কৰ দিয়াৰ বিষয়ে যীশুৰ শিক্ষা। যীশু আৰু তেওঁৰ শিষ্যসকল কফৰনাহমলৈ গ'ল। যিসকল কৰ সংগ্ৰহকাৰীয়ে আধলি তোলে তেওঁলোকে পিতৰৰ ওচৰলৈ আহি ক'লে, তোমালোকৰ গুৰুৱে আধলিটো নিদিয়েনে? তেওঁ ক'লে, দিয়ে। ইয়াৰ পাছত পিতৰে ঘৰলৈ আহি কিবা কোৱাৰ আগেয়ে যীশুৱে তেওঁক ক'লে, চিমুন, তোমাৰ মনত কি ভাৱ হয়? পৃথিৱীৰ ৰজাসকলে কোনো লোকৰ পৰা কৰ বা মাচুল আদায় কৰে, নিজৰ দেশৰ লোকসকলৰ পৰা নে আন বিদেশীসকলৰ পৰা? পিতৰে ক'লে, বিদেশীসকলৰ পৰা। যীশুৱে তেওঁক ক'লে, তেনেহ'লে নিজৰ দেশৰ লোকসকল কৰ দিয়াৰ পৰা মুক্ত, তথাপি আমি যেন কৰ সংগ্ৰহকাৰীসকলৰ বিঘিনি নজন্মাওঁ, সেইকাৰণে তুমি সাগৰলৈ গৈ বৰশী বোৱা আৰু প্ৰথমে যি মাছ উঠিব সেইটোকে ধৰি মুখ মেলিলে এটা ৰূপ পাবা, সেইটো আনি মোৰ আৰু তোমাৰ কাৰণে দিবলগীয়া কৰ তেওঁলোকক দিয়াগৈ।
মঠিয়া লিখা শুভবার্তা ১৮ অধ্যায়। স্বৰ্গৰাজ্যৰ শ্রেষ্ঠ কোন? সেই সময়ত শিষ্যসকলে যীশুৰ ওচৰলৈ আহি সুধিলে, প্রভু, স্বৰ্গৰাজ্যৰ শ্রেষ্ঠ কোন? তেতিয়া যীশুৱে এটি শিশুক ওচৰলৈ মাতি আনি তেওঁলোকৰ মাজত থিয় কৰাই কলে, মই তোমালোকক সঁচাকৈ কওঁ, যদি তোমালোকে মন পৰিৱৰ্তন কৰি শিশুসকলৰ দৰে হ'ব নোৱাৰা, তেনেহলে কোনোমতেই স্বৰ্গৰাজ্যত প্ৰৱেশ কৰিব নোৱাৰিবা। এতেকে যিকোনোৱে এই শিশুটিৰ দৰে নিজকে নম্ৰ কৰে, তেওঁ স্বৰ্গৰাজ্যত সৰ্বশ্ৰেষ্ঠ। আকৌ যিকোনোৱে এনে এটি শিশু মোৰ নামেৰে গ্ৰহণ কৰে, তেওঁ মোকেই গ্ৰহণ কৰে। মোক বিশ্বাস কৰা এই নম্ৰসকলৰ মাজৰ কোনোবা এজনক যদি কোনোৱে পাপৰ পথত লৈ যায়, তেনেহলে তেওঁক ডিঙিত এটা ডাঙৰ জাত বান্ধি বৰং সমুদ্ৰৰ গভীৰ পানীত ডুবাই দিয়ে তেওঁৰ পক্ষে ভাল হ'ব। হাই, বিঘিনিৰ সময়ৰ কাৰণে এই জগত, কিয়নো বিঘিনিৰ সময় অৱশ্যে আহিব, কিন্তু যি মানুহৰ দ্বাৰাই বিঘিনি হয় তেওঁৰ সন্তাপ হ'ব। তোমালোকক পাপলৈ নিয়াৰ কাৰণ যদি তোমালোকৰ হাত বা ভৰি হয়, তেনেহলে তাক কাটি দূৰলৈ দলিয়াই পেলোৱা। দুই হাত বা দুই ভৰি লৈ অনন্ত জীৱন পেলোৱা হোৱাতকৈ কোঙা বা খুৰা হৈ জীৱনত প্ৰৱেশ কৰাই তোমালোকৰ পক্ষে ভাল। তোমালোকৰ চকুৱে যদি তোমালোকক পাপৰ পথলৈ নিয়ে, তেনেহলে তাকো কাঢ়ি তোমালোকৰ পৰা দূৰলৈ দলিয়াই পেলোৱা। দুই চকু লৈ অনন্ত অগ্নিময় নৰকত পেলোৱা হোৱাতকৈ বৰং কণা হৈ জীৱনত সোমোৱাই তোমালোকৰ পক্ষে ভাল। সেয়ে সাৱধানে চলিবা, তোমালোকে সৰুসকলৰ মাজৰ এজনকো সেৱ জ্ঞান নকৰিবা, কিয়নো মই তোমালোকক কওঁ, স্বৰ্গত তোমালোকৰ দূতসকলে মোৰ স্বৰ্গীয় পিতৃৰ মুখ সদায় যেন দেখা পায়, কাৰণ যি হেৰাল তাক বিচাৰি ৰক্ষা কৰিবলৈ মানুহৰ পুত্ৰ আহিল। তোমালোকে কি ভাবা, যদি কোনো এজন মানুহৰ ১০০টা মেৰ আছে আৰু তাৰ মাজৰ পৰা যদি এটা ভুল পথে গৈ হেৰাই যায়, তেতিয়া তেওঁ জানো ৯৯টা মেৰক পাহাৰৰ দাঁতিত এৰি থৈ হেৰুৱা মেৰটোক বিচাৰি নাযাব? আৰু হেৰুৱা মেৰটোক কেনেবাকৈ পায়? তেনেহলে মই তোমালোকক সঁচাকৈ কওঁ যে ভুল পথে নোযোৱা এই ৯৯টা মেৰতকৈ যিটো হেৰাই গৈছিল সেই মেৰটোক ঘূৰাই পোৱাত তেওঁ অতি আনন্দ কৰিব। এইদৰে এই সৰুসকলৰ মাজত এটিও নষ্ট হোৱাটো স্বৰ্গত থকা তোমালোকৰ পিতৃয়ে ইচ্ছা নকৰে। ক্ষমাৰ বিষয়ে শিক্ষা। কিন্তু তোমাৰ ভাইৰাই যদি তোমাৰ বিৰুদ্ধে পাপ কৰে, তেনেহলে তেওঁ অকলে থাকোঁতে ওচৰলৈ গৈ তেওঁৰ দোষ দেখুৱাই দিয়া। তেওঁ যদি তোমাৰ কথা শুনে, তেনেহলে তুমি তোমাৰ ভাইৰাক ঘূৰাই পালা, কিন্তু যদি নুশুনে, তেনেহলে দুই এজন ভাইক তোমাৰ লগত লৈ যোৱা, যাতে দুই বা তিনিজন সাক্ষীৰ কথাত প্ৰত্যেকটো বিষয় সত্য বুলি প্ৰমাণিত হয়। যদি তেওঁলোকৰ কথাও নুশুনে, তেনেহলে মণ্ডলীক জনাবা। মণ্ডলীৰ কথাও যদি নুশুনে, তেনেহলে তেওঁ তোমাৰ ওচৰত অনাহিদী আৰু কৰ সংগ্ৰহকাৰীসকলৰ দৰে হওক। মই তোমালোকক সঁচাকৈয়ে কওঁ, তোমালোকে পৃথিৱীত যিহকে বান্ধিবা সেই স্বৰ্গটো বন্ধ কৰা হ'ব, আৰু পৃথিৱীত যিহকে মুকলি কৰিবা সেই স্বৰ্গটো মুকলি কৰা হ'ব। পুনৰাই মই তোমালোকক কওঁ, পৃথিৱীত তোমালোকৰ দুজনৰ যদি প্ৰাৰ্থনীয় কোনো বিষয়ত একমন হয়, তেনেহ'লে স্বৰ্গত থকা মোৰ পিতৃৰ দ্বাৰাই তোমালোকলৈ সেই বিষয় সিদ্ধ কৰা হ'ব। কিয়নো যি ঠাইত দুই বা তিনিজন মোৰ নামেৰে গোট খায়, সেই ঠাইত ময়ো তেওঁলোকৰ মাজত থাকোঁ। তেতিয়া পিতৰে যীশুৰ ওচৰলৈ আহি তেওঁক ক'লে, হে প্ৰভু, মোৰ ভায়ে মোৰ অসীৰে কিমানবাৰ পাপ কৰিলে মই তেওঁক ক্ষমা কৰিম, ৭বাৰলৈকেনে? যীশুৱে তেওঁক ক'লে, ৭বাৰলৈকে বুলি মই তোমাক নকওঁ, কিন্তু ৭-৭ গুণবাৰ বুলিহে কওঁ। স্বৰ্গৰাজ্যক এনেদৰে তুলনা দিয়া হয়, যেনেকৈ এজন ৰজাই নিজৰ দাসসকলৰ ওচৰত হিচাপ বিচাৰিলে। যেতিয়া তেওঁ হিচাপ ল'বলৈ আৰম্ভ কৰিলে, তেতিয়া তেওঁৰ আগলৈ এনে এজন দাসক অনা হ'ল যিজনৰ ৰজাৰ ওচৰত ১০,০০০ ৰূপৰ ঋণ আছিল, কিন্তু পৰিশোধ কৰিবলৈ তেওঁৰ ক্ষমতা নাছিল। তেতিয়া ৰজাজনেই এই আদেশ দিলে যে সেই লোকজনৰ সৈতে তেওঁৰ স্ত্ৰী, ল'ৰা ছোৱালী আৰু তেওঁৰ সৰ্বস্ব বিক্ৰী কৰি যেন ঋণ পৰিশোধ কৰা হয়। তেতিয়া সেই দেশে মাটিত পৰি ৰজাৰ ভৰিত ধৰি ক'লে, হে প্ৰভু, ধৈৰ্য ধৰক, মই আপোনাৰ তাইখিনি ঋণ পৰিশোধ কৰিম। তেতিয়া সেই ৰজাজনে মৰম কৰি সেই দাসক এৰি দিলে আৰু তাৰ ঋণো ক্ষমা কৰি দিলে। পাছত সেই দাসে বাহিৰলৈ গৈ তেওঁৰ এজন সহকৰ্মীক দেখা পালে, তাৰ ওচৰত সেই সহকৰ্মীজনৰ প্ৰায় ১০০ মুদ্ৰাৰ ঋণ আছিল। দাসজনে সেই সহকৰ্মীজনৰ ডিঙি চেপি ক'লে, তই এই মুদ্ৰা ধাৰে লৈছিলি, সেই মুদ্ৰা এতিয়া পৰিশোধ কৰ। তেতিয়া তাৰ সহকৰ্মীজনে মাটিত পৰি কাকুতি মিনতি কৰি ক'লে, ধৈৰ্য ধৰকচোন, মই তোৰ সকলো ধাৰ পৰিশোধ কৰিম। কিন্তু তেওঁ সন্মত নহ'ল, বৰং পৰিশোধ নকৰা পৰ্যন্ত তেওঁক বন্দীশালত বন্দী কৰি থলে। তেতিয়া তেওঁৰ সহদাসবোৰে এই ঘটনা দেখি অতিশয় দুখিত হ'ল। সিহঁতে ৰজাৰ ওচৰলৈ গৈ যি যি ঘটিল সেই সকলো বিষয় তেওঁক জনালে। তেতিয়া ৰজাই সেই দাসক মাতি ক'লে, দুষ্ট দাস, তই মোক কাকতি মিনতি কৰাত মই তোৰ সকলো ধাৰ ক্ষমা কৰিলোঁ, তেনেহ'লে মই যেনেকৈ তোক দয়া কৰিছিলোঁ, তয়ো তেনেকৈ তোৰ সহদাসক দয়া কৰা উচিত নাছিল নে? তেতিয়া ৰজাৰ খং উঠিল আৰু দিবলগীয়া আটাইখিনি ঋণ পৰিশোধ নকৰা পৰ্যন্ত দাসজনক যতনাকাৰীৰ হাতত সোধাই দিলে। ঠিক সেইদৰে তোমালোক প্ৰতিজনে যদি তোমালোকৰ ভাইক
অন্তরেরে সহ ক্ষমা নকৰা, তেনেহলে মোৰ স্বৰ্গীয় পিতৃও তোমালোকক এইদৰে কৰিব। মঠিয়া লিখা শুভবাৰ্তা 19 অধ্যায়, ত্যাগ পত্ৰৰ বিষয়ে শিক্ষা। এইবোৰ কথা কোৱাৰ অন্তত যীশু গালিল প্ৰদেশৰ পৰা জৰ্দানৰ সিপাৰে থকা যিহুদিয়াৰ হিমালয় আহিল। মানুহৰ বৃহৎ দল এটাও তেওঁৰ পাছে পাছে আহিবলৈ ধৰিলে আৰু তেওঁ সেই লোকসকলক সুস্থ কৰিলে। সেই সময়ত কেইজনমান ফৰিচী আহি যীশুক পৰীক্ষা কৰিবৰ কাৰণে সুধিলে, কোনো লোকৰ পক্ষে যি কোনো কাৰণত পত্নীক ত্যাগ কৰাটো বিধানসন্মত হয়নে? তাতে যীশুৱে উত্তৰ দি ক'লে, আৰম্ভণিতে সৃষ্টিকৰ্তাই যে তোমালোকক পুৰুষ আৰু স্ত্ৰী কৰি সৃজন কৰিলে সেই বিষয়ে আপোনালোকে জ্ঞান পঢ়া নাই। তাৰপাছত ঈশ্বৰে আকৌ কৈছিল, এই হেতুকে মানুহে নিজৰ পিতৃ মাতৃক এৰি নিজৰ স্ত্ৰীক আসক্ত হৈ এক দেহ হ'ব। তেওঁলোক এতিয়া দুজন নহয় কিন্তু দুয়ো এক দেহ হ'ল। এতেকে ঈশ্বৰে যিজনক একেলগে যোগ কৰিলে মানুহে তেওঁক বিয়োগ নকৰক। তেতিয়া ফৰিচীসকলে তেওঁক সুধিলে, তেনেহ'লে মুচিয়ে কিয় ত্যাগ পত্ৰ দি ভাৰ্যাক এৰিবলৈ আজ্ঞা দিছে? যীশুৱে তেওঁলোকক ক'লে, আপোনালোকৰ কঠোৰ মনৰ কাৰণে মুচিয়ে নিজৰ ভাৰ্যাক ত্যাগ কৰিবলৈ আপোনালোকক আজ্ঞা দিছে। আৰম্ভণিতে কিন্তু এনেকুৱা নাছিল। সেয়ে মই আপোনালোকক কওঁ, যদি কোনো মানুহে ব্যভিচাৰৰ বাহিৰে আন কোনো কাৰণত ভাৰ্যাক ত্যাগ কৰি অন্যক বিয়া কৰায়, তেনেহ'লে সেইজনে ব্যভিচাৰ কৰে, আৰু কোনোৱে যদি পৰিতত্ব হোৱা সেই ভাৰ্যাক বিয়া কৰায়, তেনেহ'লে তেওঁ ব্যভিচাৰ কৰে। তেতিয়া শিষ্যসকলে যীশুক ক'লে, যদি নিজৰ ভাৰ্যাৰ সৈতে এজন পুৰুষৰ সম্পৰ্ক এনেকুৱাই হয় তেনেহ'লে বিয়া নকৰোৱাই ভাল। যীশুৱে তেওঁলোকক ক'লে, সকলোৱে এই শিক্ষা মানি ল'ব নোৱাৰে, কেৱল যিসকলক এই ক্ষমতা দিয়া হৈছে তেওঁলোকেহে এই বিষয়ে মানি ল'ব পাৰে। কোনোৱে মাকৰ গৰ্ভৰ পৰা নপুংসক হৈ জন্ম পাইছে, আন কাৰোবাক মানুহেই নপুংসক কৰিছে। পুনৰ এনে কোনো লোক আছে যিসকলে স্বৰ্গ ৰাজ্যৰ কাৰণে নিজকে নিজে নপুংসক কৰিছে? যিজনে এই শিক্ষা গ্ৰহণ কৰিব পাৰে তেওঁ গ্ৰহণ কৰক। শিশুসকলক আশীৰ্বাদ কৰা। তাৰপাছত লোকসকলে সৰু সৰু ল'ৰা ছোৱালীবোৰক যীশুৰ কাষলৈ লৈ আহিল, যাতে শিশুসকলৰ ওপৰত হাত ৰাখি তেওঁ প্ৰাৰ্থনা কৰে। কিন্তু যীশুৰ শিষ্যসকলে তেওঁলোকক দবিয়াব ধৰিল। তেতিয়া যীশুৱে ক'লে, শিশুবোৰক মোৰ ওচৰলৈ আহিবলৈ দিয়া, নিষেধ নকৰিবা, কিয়নো স্বৰ্গৰাজ্য এওঁলোকৰ নিচিনা লোকসকলৰ বাবেহে। ইয়াৰ পাছত তেওঁ শিশুসকলৰ ওপৰত নিজৰ হাত ৰাখিলে। পাছত সেই ঠাইৰ পৰা তেওঁ আঁতৰি গ'ল। ধন সম্পত্তি আৰু অনন্ত জীৱনৰ বিষয়ে শিক্ষা। এদিন এজন যুৱকে যীশুৰ ওচৰলৈ আহি সুধিলে, হে গুৰু, অনন্ত জীৱন পাবৰ কাৰণে মই কি সৎকৰ্ম কৰিব লাগিব? যীশুৱে তেওঁক ক'লে, সৎকৰ্ম কি এই বিষয়ে তুমি মোক কিয় সুধিছা? সৎ মাত্ৰ এজনেই আছে। যদি তুমি সেই অনন্ত জীৱনত সোমাবলৈ ইচ্ছা কৰা, তেনেহ'লে তেওঁৰ আজ্ঞাবোৰ পালন কৰা। মানুহজনে তেওঁক সুধিলে, কোনবোৰ আজ্ঞা? যীশুৱে ক'লে, নৰবধ নকৰিবা, ব্যভিচাৰ নকৰিবা, চুৰ নকৰিবা, মিছা সাক্ষ্য নিদিবা, নিজৰ পিতৃ মাতৃক সন্মান কৰা, আৰু তোমাৰ চুবুৰীয়াক নিজৰ নিচিনাকৈ প্ৰেম কৰিবা। সেই যুৱকজনে তেতিয়া তেওঁক ক'লে, মইতো এই সকলোবোৰ পালন কৰি আহিছোঁ, এতিয়া মোৰ কি কৰিবলৈ বাকী আছে? যীশুৱে তেওঁক ক'লে, যদি তুমি নিখুঁত হ'বলৈ ইচ্ছা কৰা, তেনেহ'লে যোৱা, তোমাৰ সৰ্বস্ব বেচা আৰু দৰিদ্ৰসকলক দান কৰা, যাতে স্বৰ্গত তোমাৰ ধন হ'ব, তাৰপাছত আহা মোৰ অনুকাৰী হোৱা। এই কথা শুনি যুৱকজন অতি দুখিত হৈ গুচি গ'ল, কিয়নো তেওঁৰ বহু ধন সম্পত্তি আছিল। তেতিয়া যীশুৱে তেওঁৰ শিষ্যসকলক ক'লে, মই তোমালোকক সঁচাকৈ কওঁ, ধনী লোকৰ বাবে স্বৰ্গ ৰাজ্যত প্ৰৱেশ কৰা কঠিন। পুনৰাই মই তোমালোকক কওঁ, ধনী ব্যক্তিৰ কাৰণে ঈশ্বৰৰ ৰাজ্যত সোমোৱাতকৈ বৰং বেজীৰ পিন্ধাই দি উট সোমোৱা উজু। এই কথা শুনি শিষ্যসকলে অতিশয় বিস্মিত হৈ ক'লে, তেনেহ'লে পৰিত্ৰাণ পোৱাৰ কাৰ সম্ভৱ? যীশুৱে তেওঁলোকলৈ চাই ক'লে, ই মানুহৰ পক্ষে অসম্ভৱ ঠিকেই, কিন্তু ঈশ্বৰৰ পক্ষে সকলো সম্ভৱ। তেতিয়া পিতৰে উত্তৰ দি তেওঁক ক'লে, চাওক, আমি সকলোকে এৰি আপোনাৰ পাছত আহিছোঁ, তেনেহ'লে আমি পামনে? যীশুৱে তেওঁলোকক ক'লে, মই সঁচাকৈ তোমালোকক কওঁ, তোমালোক যিসকল মোৰ অনুগামী হ'লা, নতুন সৃষ্টিৰ সময়ত যেতিয়া মানুহৰ পুত্ৰ নিজৰ লতাপৰা সিংহাসনত বহিব, তেতিয়া তোমালোকেও 12খন সিংহাসনত বহিবা আৰু ইজৰাইলৰ 12 ফৈদৰ সুদবিচাৰ কৰিবা। যিকোনোৱে মোৰ নামৰ কাৰণে নিজৰ ঘৰ, ভাই, ভনী, পিতৃ মাতৃ, সন্তান বা মাতৃকে এৰে, তেওঁ তাৰ 100 গুণ বেছি পাব আৰু অনন্ত জীৱনৰো অধিকাৰী হ'ব। যিসকলে তেওঁ প্ৰথমত আছে তেওঁলোকৰ মাজৰ অনেক পাছ হ'ব, আৰু যিসকল শেষত আছে তেওঁলোকৰ মাজৰ বহু লোক আগ হ'ব। মঠিয়া লিখা শুভবাৰ্তা 20 অধ্যায়, বনুৱাসকলৰ দৃষ্টান্ত। স্বৰ্গৰাজ্য এজন গৰাকীৰ নিচিনা, তেওঁ এদিন নিজৰ দাক্ষাবাৰী কামৰ বাবে অতি ৰাতিপুৱাতে বনুৱাসকলক বিচাৰি ওলাই গ'ল। তেওঁ এক এক দিনাৰ দিবলৈ বনুৱাসকলৰ সৈতে বন্দোবস্ত কৰি সিহঁতক দাক্ষাবাৰীলৈ পঠাই দিলে। প্ৰায় 9টা বজাত তেওঁ আকৌ ওলাই গ'ল
আৰু আন কিছুমান বনুৱাক বজাৰত তেতিয়াও থিয় হৈ থকা দেখি তেওঁ সিহঁতক ক'লে, তোমালোকেও মোৰ দায়িত্ব বাঢ়িলৈ কাম কৰিবলৈ যোৱা, তোমালোককো মই উচিত মজুৰি দিম। তেতিয়া সিহঁতেও কাম কৰিবলৈ গ'ল। আকৌ প্ৰায় 12টা আৰু তাৰ পাছত 3টা বজাত তেওঁ ওলাই গৈ সেই একেদৰেই ঘূৰিলে। পুনৰ প্ৰায় 5মান বজাত তেওঁ ওলাই গৈ আন কেইজনমান বনুৱাক থিয় হৈ থকা দেখি সিহঁতক সুধিলে, তোমালোকে একো কাম নকৰাকৈ গোটেই দিনটো ইয়াত কিয় থিয় হৈ আছা? সিহঁতে তেওঁক ক'লে, কোনেও আমাক কামত লগোৱা নাই। তেতিয়া তেওঁ সিহঁতক ক'লে, তোমালোকৰ মোৰ দায়িত্ববাহীৰ কামলৈ যোৱা। পাছত গধূলি সময়ত সেই দায়িত্ববাহীগৰাকীয়ে নিজৰ কৰ্মচাৰীক ক'লে, বনুৱাসকলক মাতি শেষৰজনৰ পৰা আৰম্ভ কৰি প্ৰথমজনলৈকে প্ৰত্যেককে মজুৰি দিয়া। 5মান বজাত যিসকলক বনুৱা কামত লগোৱা হৈছিল সিহঁতে আহি এক দিনাৰকৈ পালে। তাতে যিসকল বনুৱাক প্ৰথমে কামত লগোৱা হৈছিল সিহঁতে বেছিকৈ মজুৰি পাব বুলি মনে মনে ভাবিলে, কিন্তু সিহঁতেও এক এক দিনাৰহে পালে। সিহঁতে নিজৰ মজুৰি পোৱাৰ পাছত গৰাকীৰ বিৰুদ্ধে অভিযোগ কৰি ক'লে, আমি গোটেই দিনটো ৰ'দৰ তাপত কাম কৰিলোঁ, কিন্তু সেই শেষত অহা বনুৱাসকলে মাত্ৰ 1 ঘণ্টা কাম কৰিছে, তথাপি আপুনি সিহঁতক আমাৰ সমানেই দিলে। তেতিয়া গৰাকীয়ে সিহঁতৰ মাজৰ এজনক উত্তৰ দিলে, বন্ধু, মই তোমালোকৰ ওপৰত একো অন্যায় কৰা নাই। তোমালোকে জানো মোৰ লগত এক দিনাৰত কাম কৰিবলৈ বন্দোবস্ত কৰা নাছিলা। তোমালোকক যিমান দিছোঁ সেই শেষৰজনকো সিমান দিবলৈ মোৰ ইচ্ছা। নিজৰ পাবলগীয়াখিনি লৈ তোমালোক গুচি যোৱা। যিবোৰ মোৰ নিজৰ বস্তু সেইবোৰ মই নিজৰ ইচ্ছামতে ব্যৱহাৰ কৰাৰ অধিকাৰ জানো মোৰ নাই, নে মই উত্তম কৰ্ম কৰাৰ বাবে তোমালোকৰ চকু পৰিছে। এইদৰে পাছ হোৱা সকল আগ হ'ব আৰু আগুৱাসকল পাছ হ'ব। নিজৰ মৃত্যু আৰু পুনৰুত্থানৰ বিষয়ে তৃতীয়বাৰ জনোৱা। তাৰ পাছত যীশু জেৰুচালেমলৈ যোৱাৰ পথত 12জন শিষ্যক একাষৰীয়া কৰি মাতি নি ক'লে, চোৱা, আমি জেৰুচালেমলৈ গৈ আছোঁ। তাত মানুহৰ পুত্ৰক প্ৰধান পুৰোহিত আৰু বিধানৰ অধ্যাপকসকলৰ হাতত সোধাই দিয়া হ'ব। তাতে তেওঁলোকে তেওঁক দোষী কৰি প্ৰাণদণ্ডৰ আজ্ঞা দিব। তেওঁলোকে তেওঁক বিদ্ৰোপ কৰিবৰ কাৰণে চাবুকেৰে কোবাবলৈ আৰু ক্ৰুচত দিবলৈ অনা ইহুদীসকলৰ হাতত সোধাই দিব, কিন্তু 3দিনৰ দিনা তেওঁ ওলা হ'ব। শিৱদিয়ৰ 2জন পুত্ৰৰ মাকৰ নিবেদন। তাৰ পাছত শিৱদিয়ৰ পুতেক 2জন সিহঁতৰ মাকে লগত লৈ যীশুৰ ওচৰলৈ আহিল আৰু প্ৰণিপাত কৰি তেওঁৰ ওচৰত যাচনা কৰিলে। তেতিয়া যীশুৱে তেওঁক সুধিলে, তুমি কি বিচাৰি আহিছা? তেওঁ যীশুক ক'লে, আপুনি এই আদেশ দিয়ক যেন আপোনাৰ ৰাজ্যত মোৰ এই 2টা পুত্ৰই এটা আপোনাৰ সোঁহাতে আনটোৱে বাওঁহাতে বহিবলৈ পায়। যীশুৱে উত্তৰ দি ক'লে, তোমালোকে কি খুজিছা সেই বিষয়ে নাজানা। মই যি পাত্ৰত পান কৰিবলৈ গৈছোঁ তোমালোকে সেই পাত্ৰত পান কৰিব পাৰিবানে? তেওঁলোকে তেওঁক ক'লে, পাৰিম। তেওঁলোকক ক'লে, তোমালোকে মোৰ পান পাত্ৰত পান কৰিব হয়, কিন্তু মোৰ সোঁহাতে আৰু বাওঁহাতে বহিবলৈ দিবৰ বাবে মোৰ ক্ষমতা নাই। মোৰ পিতৃয়ে যি লোকসকলৰ কাৰণে ইয়াক যুগুত কৰি ৰাখিছে তেওঁলোককহে দিয়া হ'ব। এই কথা শুনি আন 10জন শিষ্যই এই 2জন ভাই ককায়েকৰ প্ৰতি অসন্তুষ্ট হ'ল। তেতিয়া যীশুৱে শিষ্যসকলক মাতি ক'লে, তোমালোকে এই কথা জানা যে অনা ইহুদীসকলৰ সহনকৰ্তাসকলে তেওঁলোকৰ ওপৰত প্ৰভুত্ব কৰে আৰু নেতাসকলে তেওঁলোকৰ ওপৰত ক্ষমতা চলায়। তোমালোকৰ মাজত তেনে হোৱা উচিত নহয়। তোমালোকৰ মাজত যি কোনোৱে মহান হ'বলৈ ইচ্ছা কৰে তেওঁ তোমালোকৰ সেৱাকাৰী হওক। যিকোনোৱে তোমালোকৰ মাজত প্ৰথম হ'বলৈ ইচ্ছা কৰে তেওঁ তোমালোকৰ দাস হওক। মানুহৰ পুত্ৰই সেৱা শুশ্ৰূষা পাবলৈ নহয়, কিন্তু সেৱা শুশ্ৰূষা কৰিবলৈ আৰু অনেকৰ মুক্তিৰ মূল্যৰ অৰ্থে নিজৰ প্ৰাণ দিবলৈহে আহিল। 2জন অন্ধক চকু দিয়া। পাছত যীশু আৰু তেওঁৰ শিষ্যসকল যিৰুহু নগৰৰ পৰা ওলাই যাওঁতে অনেক লোক যীশুৰ পাছে পাছে গ'ল। তাতে বাটৰ কাষত 2জন অন্ধ বহি আছিল। যীশুৱে সেই বাটেৰে যোৱা শুনি সিহঁতে চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, হে দাউদৰ বংশৰ সন্তান, আমাক দয়া কৰক। কিন্তু সিহঁতক মনে মনে থাকিবলৈ লোকসকলে ডবিয়ালে, কিন্তু সিহঁতে তেতিয়া পুনৰ বৰকৈ চিঞৰিহে ক'লে, হে প্ৰভু, দাউদৰ বংশৰ সন্তান, আমাক দয়া কৰক। তেতিয়া যীশু থমকি ৰ'ল আৰু সিহঁতক মাতি সুধিলে, তোমালোকে কি বিচাৰা? মই তোমালোকৰ কাৰণে কি কৰিম? সিহঁতে যীশুক ক'লে, হে প্ৰভু, আমাৰ চকু মুকলি কৰক। তেতিয়া সিহঁতলৈ মৰম লাগি যীশুৱে সিহঁতৰ চকু চুলে। তেতিয়া সিহঁতে দেখা পালে আৰু তেওঁৰ পাছে পাছে গ'ল। মঠিয়ে লিখা শুভবাৰ্তা 21 অধ্যায়। যীশুৰ জেৰুচালেমলৈ জয়যাত্ৰা। যীশুৱে আৰু তেওঁৰ শিষ্যসকল জেৰুচালেমৰ ওচৰৰ জৈতুন পৰ্বতৰ বৈতফগী গাঁৱলৈ আহিল। তেতিয়া যীশুৱে 2জন শিষ্যক এই কথা কৈ পঠিয়ালে, তোমালোক সন্মুখৰ গাঁওখনলৈ যোৱা, যাতে বান্ধি থোৱা গাধু এজনী পোৱালীয়ে সৈতে পাবা, সেই 2টা মোৰ বাবে খুলি আনাগৈ। যদি তোমালোকক কোনোবাই কিবা কয় তেনেহ'লে তোমালোকে ক'বা, প্ৰভুৰ এই 2টাৰ প্ৰয়োজন আছে, তাতে তেওঁ লগে লগে তোমাক দি পঠাব। জীৱচন ভাৱৰীৰ দ্বাৰা কোৱা হৈছিল এইটো সম্পূৰ্ণ হওক। তোমালোকে চিউন জীয়ৰীক কোৱা, চোৱা, তোমাৰ ৰজা তোমাৰ ওচৰলৈ আহিছে।
তেওঁ নম্ৰ হৈ গাধৰ ওপৰত বহি অৰ্থাৎ গাধৰ পোৱালীৰ ওপৰত উঠি সেই বচন সিদ্ধ হ'বলৈ এয়ে ঘটিল। এতিয়া শিষ্যসকল গ'ল আৰু যীশুৱে দিয়া আদেশ অনুসৰি কৰিলে। গাধজনী আৰু পোৱালিটো আনিলে আৰু সিহঁতৰ পিঠিত তেওঁলোকৰ কাপোৰ পাৰি দিলে। তাৰ পাছত তেওঁ তাৰ ওপৰত বহিল। তেতিয়া লোকসকলৰ অধিকভাগে নিজৰ নিজৰ কাপোৰ বাটত পাৰি দিলে আৰু কিছুমান লোকে গছৰ ডালবোৰকে কাটি আনি বাটত পাৰি দিলে। আৰু তেওঁৰ আগে পাছে যোৱা লোকসকলে ৰিঙিয়াই ক'লে, হোছানা হোছানা দাউদৰ বংশৰ সন্তান, যিজন প্ৰভুৰ নামেৰে আহিছে তেওঁ ধন্য, উদ্ধাৰ লোকৰ জয়ধ্বনি হওক। যেতিয়া যীশু জেৰুচালেমত প্ৰৱেশ কৰিলে তেতিয়া লোকসকলে পুনৰ উৎফুল্লিত হৈ ক'ব ধৰিলে, এইজন কোন? তাতে লোকসকলে ক'লে, তেওঁ গালিল প্ৰদেশৰ নাচৰেতৰ পৰা অহা ভাওবাদী যীশু। পাছত যীশু ঈশ্বৰৰ মন্দিৰত সোমাল। তাত যিসকলে মন্দিৰৰ ভিতৰত বেচা কিনা কৰে তেওঁলোকক বাহিৰ কৰিলে আৰু ধন হলোৱাসকলৰ মেজ আৰু কপৌ বেচাবোৰৰ আসনবোৰ লুটিয়াই পেলালে। যীশুৱে তেওঁলোকক ক'লে, এইটো লিখা আছে, মোৰ ঘৰ প্ৰাৰ্থনাৰ ঘৰ কোৱা হ'ব, কিন্তু তোমালোকে তাক ডকাইতৰ গুহা কৰিছা। তেতিয়া অন্ধ আৰু খুৰাসকল সেই মন্দিৰলৈ আহিল আৰু যীশুৱে তেওঁলোকক সুস্থ কৰিলে। কিন্তু প্ৰধান পুৰোহিত আৰু বিধান অধ্যাপকসকলে তেওঁ কৰা আচৰিত কৰ্মবোৰ দেখি আৰু যেতিয়া ল'ৰাবোৰে মন্দিৰত চিঞৰি জয় জয় দাউদৰ বংশৰ সন্তান বুলি কোৱা শুনিলে তেতিয়া তেওঁলোকে খুবই হ'ল। তেতিয়া তেওঁলোকে যীশুক ক'লে, লোকসকলে কি কৈছে তুমি শুনিছানে? যীশুৱে তেওঁলোকক ক'লে, হয়, আপোনালোকে কেতিয়াও পঢ়া নাইনে? তুমি শিশু আৰু কেশৱবোৰৰ মুখৰ পৰা স্তুতি সম্পূৰ্ণ কৰিলা। পাছত তেওঁলোকক এৰি নগৰৰ পৰা ওলাই বৈঠনীয়া গাঁৱলৈ গ'ল আৰু ৰাতিটো তাতেই থাকিল। ফলহীন ডিমৰ গছক হাও দিয়া। ৰাতিপুৱা নগৰলৈ ঘূৰি আহোঁতে তেওঁৰ ভোক লাগিল। এনেতে বাটৰ কাষতে এজোপা ডিমৰ গছ দেখা পালে আৰু তেওঁ ওচৰলৈ গ'ল, কিন্তু পাতৰ বাহিৰে একো নোপোৱাত তেওঁ ক'লে, এতিয়াৰ পৰা এই গছত কোনো কালে ফল নধৰক। লগে লগে সেই ডিমৰো জোপা শুকাই গ'ল। যেতিয়া শিষ্যসকলে সেই গছজোপাৰ অৱস্থা দেখা পালে তেতিয়া তেওঁলোকে বিস্ময় মানি ক'লে, এই ডিমৰু গছজোপা অকস্মাত কেনেকৈ শুকাই গ'ল? যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, মই তোমালোকক সঁচাকৈ কওঁ, তোমালোকে যদি সন্দেহ নকৰি বিশ্বাস কৰা তেনেহ'লে কেৱল ডিমৰু গছকে এইদৰে কৰিব পাৰিবা এনে নহয়, কিন্তু এই পৰ্বতটোক যদি কোৱা ইয়াৰ পৰা উঠি সাগৰত পৰ গৈ তেতিয়া সিও হ'ব। তোমালোকে প্ৰাৰ্থনাৰে বিশ্বাস কৰি যি যি খোজা সকলোকে পাবা। যীশুৰ ক্ষমতাৰ বিষয়ে প্ৰশ্ন। যীশু মন্দিৰলৈ আহি উপদেশ দি থকাৰ সময়ত প্ৰধান পুৰোহিত আৰু উপচাৰকসকল তেওঁৰ ওচৰলৈ আহি সুধিলে, তুমি কি ক্ষমতাৰে এইবোৰ কৰিছা? এই অধিকাৰ তোমাক কোনে দিলে? যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, ময়ো আপোনালোকক এই কথা সুধোঁ, যদি আপোনালোকে মোক কয় তেনেহ'লে ময়ো কি অধিকাৰে এইবোৰ কৰিছোঁ সেই বিষয়ে আপোনালোকক কওঁ। কওকচোন, বাপ্তিষ্মা দিয়া যোহন তেওঁ ক'ৰ পৰা আহিছে? স্বৰ্গৰ পৰা নে মানুহৰ পৰা? তাতে তেওঁলোকে পৰস্পৰে আলোচনা কৰি ক'লে, আমি যদি কওঁ স্বৰ্গৰ পৰা, তেওঁ আমাক ক'ব তেনেহ'লে কিয় তেওঁ বিশ্বাস নকৰিলে? কিন্তু আমি যদি কওঁ মানুহৰ পৰা, তেনেহ'লে লোকসকললৈ আমাৰ ভয় লাগে, কিয়নো সকলোৱে যোহনক ভাওবাদী বুলি মানে। পাছত তেওঁলোকে যীশুক উত্তৰ দি ক'লে, আমি নাজানো। তেতিয়া তেওঁলোকক ক'লে, তেনেহ'লে কি অধিকাৰেৰে মই এইবোৰ কৰোঁ সেই বিষয়ে ময়ো আপোনালোকক নকওঁ। দুজন পুত্ৰৰ দৃষ্টান্ত। কিন্তু আপোনালোকে কি ভাবে, এজন মানুহৰ দুজন পুতেক আছিল? তেওঁ প্ৰথমজনৰ ওচৰলৈ গৈ ক'লে, বোপা তুমি আজি দাইখাবাৰীত কাম কৰাগৈ। তাতে সি পিতাকক উত্তৰ দিলে, মই নাযাওঁ, কিন্তু পাছত মনত অনুশোচনা কৰি গ'ল। দ্বিতীয়জনৰ ওচৰলৈকো গৈ সেই একে কথাকে ক'লে। তাতে তেওঁ উত্তৰ দিলে, মই যাম পিতা, কিন্তু তেওঁ নগ'ল। এই দুজনৰ মাজত পিতাকৰ ইচ্ছা কোনজনে পালন কৰিলে? তেওঁলোকে ক'লে, প্ৰথমজনে। যীশুৱে তেওঁলোকক ক'লে, মই আপোনালোকক সঁচাকৈ কওঁ, কৰ সংগ্ৰহকাৰী আৰু বেশ্যাবোৰে আপোনালোকৰ আগেয়ে ঈশ্বৰৰ ৰাজ্যত সোমাব। কিয়নো যোহন আপোনালোকৰ ওচৰলৈ ধাৰ্মিকতাৰ পথেৰে আহিল, তথাপি আপোনালোকে তেওঁক বিশ্বাস নকৰিলে, কিন্তু কৰ সংগ্ৰহকাৰী আৰু বেশ্যাবোৰে তেওঁক বিশ্বাস কৰিলে। আপোনালোকে এইবোৰ দেখিও পাছত বিশ্বাস কৰিবলৈকো অনুতাপ নকৰিলে। কেইজনমান বিশ্বাসঘাতক খেতিয়কৰ দৃষ্টান্ত। আৰু এটা দৃষ্টান্ত শুনক। এজন মানুহ আছিল, তেওঁ এখন দাইখাবাৰী পাতিলে আৰু তাৰ চাৰিওফালে বেৰ দি তাৰ মাজত পেৰাশাল পাতিলে, তাৰপাছত টঙি সাজিলে আৰু খেতিয়কসকলৰ হাতত গতাই দি তেওঁ আন দেশলৈ গ'ল। যেতিয়া দ্ৰাক্ষা গুটি চপোৱাৰ বতৰ ওচৰ হ'ল, তেওঁ নিজৰ গুটি চপাবলৈ খেতিয়কসকলৰ ওচৰলৈ তেওঁৰ দাসবোৰক পঠিয়াই দিলে। কিন্তু দ্ৰাক্ষাবাৰী খেতিয়কসকলে তেওঁৰ দাসবোৰক ধৰিলে, এজনক কোবালে, এজনক বধ কৰিলে, এজনক শিলদলিয়াই মাৰিলে। পুনৰাই তেওঁ আগতকৈ অধিক দাস পঠিয়ালে, তাতে সিহঁতকো সেই একেদৰে ব্যৱহাৰ কৰিলে। পাছত দ্ৰাক্ষাবাৰীৰ গৰাকীয়ে পুত্ৰক আদৰ কৰিব বুলি সিহঁতৰ ওচৰলৈ পঠালে।
কিন্তু খেতিয়কসকলে পুত্ৰক দেখি পৰস্পৰে ক'লে, এওঁৱেই উত্তৰাধিকাৰী, আহা আমি তেওঁক বধ কৰোঁ হওক, যাতে তেওঁ উত্তৰাধিকাৰ আমাৰ হ'ব। এইবুলি সিহঁতে তেওঁক ধৰি দ্ৰাক্ষাবাৰীৰ বাহিৰলৈ নিবদ্ধ কৰিলে। এনেস্থলত সেই দ্ৰাক্ষাবাৰীগৰাকীজন আহিলে, সেই খেতিয়কসকলক কি কৰিব? লোকসকলে তেওঁক ক'লে, তেওঁ সেই দুজনবোৰক নিষ্ঠুৰভাৱে সংসাৰ কৰিব আৰু যিসকলৰ বতৰত ফলবোৰ শুধাই দিব, এনে আন খেতিয়কসকলৰ হাতত সেই দ্ৰাক্ষাবাৰী গতাই দিব। যীশুৱে তেওঁলোকক ক'লে, এই শাস্ত্ৰীয় বচন আপোনালোকে পঢ়া নাইনে? ঘৰ সজাসকলে যি শিল অগ্ৰাহ্য কৰিলে, সেয়ে চুকৰ প্ৰধান শিল হ'ল, এয়ে প্ৰভুৰ পৰা হ'ল আৰু আমাৰ দেখাত আচৰিত। এই হেতুকে মই আপোনালোকক কওঁ, আপোনালোকৰ পৰা ঈশ্বৰৰ ৰাজ্য নিয়া হ'ব আৰু তাৰ ফল উৎপন্ন কৰা জাতিক দিয়া হ'ব। এই শিলৰ পৰা যিকোনো পৰিব তেওঁ দুখৰ দুখৰকৈ ভাগি যাব, কিন্তু যাৰ ওপৰত এই শিল পৰিব তেওঁক ধূলিৰ দৰে উৰুৱাই পেলাব। তেতিয়া প্ৰধান পুৰোহিত আৰু ফৰিচীসকলে তেওঁৰ এই দৃষ্টান্তবোৰ শুনি তেওঁ যে তেওঁলোকৰ বিষয়ে কৈছে এই কথা বুজি পালে, কিন্তু তেওঁলোকে তেওঁক ধৰিবলৈ চল বিচাৰিলে, কাৰণ লোকসকলক ভয় কৰিলে, কিয়নো লোকসকলে তেওঁক ভাওবাদী বুলি মানিছিল। মঠিয়া লিখা শুভবাৰ্তা 22 অধ্যায়। বিয়াৰ ভোজৰ দৃষ্টান্ত। যীশুৱে উত্তৰ দিলে আৰু দৃষ্টান্তৰে তেওঁলোকৰ লগত কথা পাতি ক'লে যে, স্বৰ্গৰাজ্যৰ তুলনা এনে এজন ৰজাৰ লগত দিয়া যায়, যিজনে তেওঁৰ পুতেকৰ বিয়াৰ ভোজ পাতি এই ভোজলৈ নিমন্ত্ৰণ কৰিবলৈ তেওঁৰ দাসবোৰক পঠাই দিলে, কিন্তু নিমন্ত্ৰিতসকল আহিবলৈ মন নকৰিলে। পুনৰাই তেওঁ আন দাসবোৰক এই আদেশ দি পঠালে, যিসকলক নিমন্ত্ৰণ কৰা হৈছে তেওঁলোকক কোৱাগৈ, চোৱা মই ভোজ যুগুত কৰিলোঁ, মোৰ বলত আদি হৃষ্টপুষ্ট পশু মৰা হৈছে আৰু সকলো সম্পূৰ্ণ হ'ল, তোমালোকে বিয়াৰ ভোজলৈ আহা। কিন্তু তেওঁলোকে অৱহেলা কৰি কোনোৱে নিজৰ খেতিলৈ আৰু কোনোৱে নিজৰ বেহা বেপাৰলৈ ওলাই গ'ল, আৰু অৱশিষ্টবোৰে তেওঁৰ সেই দাসবোৰক ধৰি অপমান কৰি বধ কৰিলে। তাতে ৰজাৰ খং উঠি তেওঁৰ সৈন্যসকলক পঠিয়াই সেই নৰবধীবোৰক সংসাৰ কৰি সিহঁতৰ নগৰখন পুৰি পেলালে। তেতিয়া তেওঁৰ দাসবোৰক ক'লে, বিয়াৰ ভোজ যুগুত হৈ আছে, কিন্তু নিমন্ত্ৰিতসকল যোগ্য নাছিল, এইকাৰণে তোমালোকে ৰাজপথৰ চাৰিআলিলৈ গৈ যিমান মানুহ পোৱা সেই আটাইলোককে বিয়াৰ উৎসৱলৈ নিমন্ত্ৰণ কৰাগৈ। তেতিয়া তেওঁৰ দাসবোৰে বাটলৈ ওলাই গৈ ভাল বেয়া যিমান মানুহ পালে সেই সকলোকে গোটাই আনিলে, তাতে আলহীসকলৰ বিয়াঘৰ ভৰি পৰিল। কিন্তু ৰজাই আলহীসকলক চাবলৈ ভিতৰলৈ আহোঁতে বিয়াৰ কাপোৰ নিপিন্ধা এজন মানুহ দেখি সুধিলে, হে মিত্ৰ, বিয়াৰ কাপোৰ নোহোৱাকৈ তুমি আহি ইয়াত কেনেকৈ সোমালা? তেতিয়া তেওঁ অবাক হ'ল। তাতে ৰজাই তেওঁৰ দাসসকলক মাতি ক'লে, ইয়াক হাত ভৰি বান্ধি বাহিৰৰ আন্ধাৰত পেলাই দিয়া, যাতে ক্ৰন্দন আৰু দাঁত কৰচনি হ'ব, কিয়নো নিমন্ত্ৰিত লোক অনেক কিন্তু মনোনীত লোক ডাকৰ। চিজাৰক কৰ দিয়াৰ বিষয়ে প্ৰশ্ন। তাৰ পাছত ফৰিচীসকল গ'ল আৰু কেনেকৈ যীশুক নিজে কোৱা কথা তেওঁলোকে বন্দী কৰিব পাৰে সেই বিষয়ে পৰিকল্পনা কৰিব ধৰিলে। এনে মন্ত্ৰণা কৰি তেওঁলোকে হেৰুদিয়া মানুহৰ সৈতে তেওঁলোকৰ শিষ্যসকলক যীশুৰ ওচৰলৈ পঠিয়ালে। তেওঁলোকে যীশুক ক'লে, হে গুৰু, আপুনি সত্য আৰু সত্যৰূপে ঈশ্বৰৰ পথৰ বিষয়ে শিক্ষা দিছে, আপুনি কোনো ব্যক্তিৰ মতামতক ভয় নকৰে, এইকাৰণে কোনো লোকৰ সৈতে আপুনি পক্ষপাত নকৰে, গতিকে আমাক কওকচোন, চিজাৰক কৰ দিয়া বিধানসন্মত হয়নে নহয়, এই বিষয়ে আপুনি কি ভাবে, চিজাৰক কৰ দিব পাৰায় নে নাপায়? যীশুৱে তেওঁলোকৰ দুষ্টতা বুজি পাই ক'লে, হে কপটীয়াসকল, কিয় মোক পৰীক্ষা কৰিছা? কৰ দিয়া ধন মোক দেখুওৱা। তেতিয়া তেওঁলোকে তেওঁৰ আগলৈ আধলি এটা আনিলে। যীশুৱে তেওঁলোকক সুধিলে, এই প্ৰতিমূৰ্তি আৰু নাম কাৰ হয়? তেতিয়া তেওঁলোকে তেওঁক ক'লে, চিজাৰৰ। তেতিয়া যীশুৱে তেওঁলোকক ক'লে, তেনেহ'লে যি চিজাৰৰ সেয়া চিজাৰক দিয়ক আৰু যি ঈশ্বৰৰ সেয়া ঈশ্বৰক দিয়ক। এই কথা শুনি তেওঁলোকে বিস্ময় মানিলে। পাছত তেওঁলোকে তেওঁক এৰি গুচি গ'ল। মৃতলোকৰ পুনৰুত্থানৰ বিষয়ে প্ৰশ্ন। সেইদিনা পুনৰুত্থান বিশ্বাস নকৰা চদুকীসকল যীশুৰ ওচৰলৈ আহিল। তেওঁলোকে তেওঁক সুধিলে, হে গুৰু, মুচিয়ে ক'লে, কোনো মানুহ যদি সন্তান নোহোৱাকৈ মৰে তেনেহ'লে ভয়কে তেওঁৰ পত্নীক বিয়া কৰাই ককায়েকলে বংশ উৎপন্ন কৰিব। আমাৰ ইয়াত 7 ভাই ককাই আছিল। প্ৰথমজনে বিয়া কৰালে আৰু সন্তান নোহোৱাকৈ মৰি তেওঁৰ তিৰোতাক ভায়েকলে এৰি গ'ল। পাছত দ্বিতীয়, তৃতীয় আদি কৰি 7 ভাই একেদৰে কৰিলে আৰু মৰিল। সকলোৰে পাছত সেই তিৰোতাজনী মৰিল। তেনেহ'লে পুনৰুত্থানত তেওঁ সেই 7 ভিতৰত কোনজনৰ পত্নী হ'ব, কিয়নো সকলোৱে তেওঁক বিয়া কৰাইছিল? যীশুৱে উত্তৰ দি তেওঁলোকক ক'লে, আপোনালোকে ধৰ্মশাস্ত্ৰ আৰু ঈশ্বৰৰ পৰা ক্ৰম নাজানি ভুল কৰিছে, কিয়নো পুনৰুত্থানত বিয়া নকৰায়, বিয়া দিয়াও নহয়, কিন্তু স্বৰ্গত থকা দূতৰ নিচিনা হয়। মৃতসকলৰ পুনৰুত্থানৰ বিষয়ে যি বাক্য ঈশ্বৰৰ দ্বাৰাই আপোনালোকক কোৱা হৈছিল বোলে, মই আব্ৰাহামৰ ঈশ্বৰ, ইছহাকৰ ঈশ্বৰ, জাকবৰ ঈশ্বৰ,
তেওঁ মৃতসকলৰ ঈশ্বৰ নহয় কিন্তু জীৱিতসকলৰহে ঈশ্বৰ। ইয়াকে শুনি লোকসকলে তেওঁৰ উপদেশত বিস্ময় মানিলে। প্ৰধান আজ্ঞাৰ বিষয়ে প্ৰশ্ন। যেতিয়া ফৰিচীসকলে শুনিলে যে যীশুৱে চন্দুকীসকলৰ নিৰুত্তৰ কৰিছে, তেতিয়া তেওঁলোক একগোট হ'ল। তেওঁলোকৰ মাজৰ এজন বিধান পণ্ডিতে তেওঁক পৰীক্ষা কৰি সুধিলে, হে গুৰু, বিধানৰ কোনটো আজ্ঞা প্ৰধান? যীশুৱে তেওঁক ক'লে, তুমি সকলো হৃদয়, সকলো প্ৰাণ আৰু সকলো চিতেৰে তোমাৰ প্ৰভু পৰমেশ্বৰক প্ৰেম কৰা, এইটোৱে প্ৰধান আৰু প্ৰথম আজ্ঞা। এইদৰে দ্বিতীয়টো আজ্ঞা হ'ল, তোমাৰ চুবুৰীয়াক তোমাৰ নিচিনাকৈ প্ৰেম কৰা। এই দুটা আজ্ঞাই গোটেই বিধান আৰু ভাৱবাদীসকলৰ কথা নিৰ্ভৰ কৰে। দাৰিদ্ৰ সন্তানৰ বিষয়ে প্ৰশ্ন। ফৰিচীসকল গোট খাই থাকোঁতে যীশুৱে তেওঁলোকক এটা প্ৰশ্ন সুধিলে। তেওঁ সুধিলে, খ্ৰীষ্টৰ বিষয়ে আপোনালোকৰ মনে কি ধৰে, তেওঁ কাৰ সন্তান? তেওঁলোকে তেওঁক ক'লে, দাউদৰ সন্তান। যীশুৱে তেওঁলোকক ক'লে, তেনেহ'লে দাউদে কেনেকুৱা আত্মাৰ দ্বাৰাই প্ৰভু বুলিলে? আৰু ক'লে, প্ৰভুৱে মোৰ প্ৰভুক ক'লে, মই তোমাৰ শত্ৰুবোৰক তোমাৰ চৰণৰ অধীন নকৰালৈকে মোৰ সোঁহাতে বহি থাকা। এতেকে দাউদে যদি খ্ৰীষ্টক প্ৰভু বোলে, তেনেহ'লে তেওঁ কেনেকৈ তেওঁৰ সন্তান হ'ব পাৰে? তেতিয়া কোনেও তেওঁক একো উত্তৰ দিব নোৱাৰিলে, আৰু সেই দিনাৰে পৰা তেওঁক কোনো কথা সুধিবলৈকো কাৰো সাহ নহ'ল। মঠিয়া লিখা শুভবাৰ্তা 23 অধ্যায়। যীশুৱে ফৰিচী আৰু অধ্যাপকসকলৰ দোষ দেখুওৱা। তেতিয়া যীশুৱে লোকসকলক আৰু তেওঁৰ শিষ্যসকলক ক'লে, তেওঁ ক'লে, বিধানৰ অধ্যাপক আৰু ফৰিচীসকল মুচিৰ আসনত বহি আছে, এইকাৰণে তেওঁলোকে তোমালোকক যি আজ্ঞা দিয়ে সেই সকলোকে পালন আৰু মান্য কৰিবা, কিন্তু তেওঁলোকৰ কৰ্মৰ দৰে নকৰিবা, কিয়নো তেওঁলোকে যি দৰে কৰে সেইদৰে নকৰে। হয়, তেওঁলোকে গধুৰ আৰু অহসনীয় ভাৰ বান্ধি মানুহবোৰৰ কান্ধত দিয়ে, কিন্তু নিজে এটা আঙুলিৰেও সেই ভাৰ ল'বলৈ ইচ্ছা নকৰে। তেওঁলোকে মানুহক দেখুৱাবলৈ নিজৰ সকলো কৰ্ম কৰে। তেওঁলোকে নিজৰ নিজৰ তাবিজ ডাঙৰকৈ লয় আৰু কাপোৰৰ দহি দীঘলকৈ ৰাখে। ভোজনৰ প্ৰধান ঠাই আৰু নামঘৰৰ প্ৰধান আসন, হাট বজাৰত নমস্কাৰ আৰু লোকসকলে ৰবি সম্বোধন কৰিলে তেওঁলোকে ভাল পায়, কিন্তু তোমালোকে হ'লে ৰবি বুলি মতা নহ'বা, কিয়নো এজন তোমালোকৰ গুৰু আছে আৰু তোমালোক সকলো ভাই ভাই। পৃথিৱীত কাকো পিতৃ বুলি নামাতিবা, কিয়নো এজন অৰ্থাৎ স্বৰ্গত থকাজনাই তোমালোকৰ পিতৃ। আৰু তোমালোকে আশ্চৰ্য বুলি মতা নহ'বা, কিয়নো খ্ৰীষ্টই তোমালোকৰ আশ্চৰ্য। কিন্তু তোমালোকৰ মাজত যিজন শ্ৰেষ্ঠ তেওঁ তোমালোকৰ পৰিচাৰক হ'ব। যিকোনো নিজকে নিজে বৰ বুলি মানিব তেওঁক সৰু কৰা হ'ব, আৰু যিকোনো নিজকে নিজে সৰু বুলি মানিব তেওঁক বৰ কৰা হ'ব। কিন্তু হাই হাই কপটীয়া বিধানৰ অধ্যাপক আৰু ফৰিচীসকল, আপোনালোকে সন্তাপৰ পাত্ৰ, কিয়নো মানুহবোৰৰ আগত আপোনালোকে স্বৰ্গৰাজ্যৰ দুৱাৰ বন্ধ কৰিছে, কাৰণ আপোনালোকে নিজেও নুসুমুৱাই আৰু সোমাবলৈ ধৰা সকলোকো সোমাবলৈ নিদিয়ে। হাই হাই কপটীয়া অধ্যাপক আৰু ফৰিচীসকল, আপোনালোকে বাৰী বিধৱাসকলৰ ঘৰ বাৰী গ্ৰাস কৰে আৰু দীঘল প্ৰাৰ্থনাৰে ছদ্মবেগ ধৰে, এই হেতুকে আপোনালোকে অধিক দণ্ড পাব। হাই হাই কপটীয়া বিধানৰ অধ্যাপক আৰু ফৰিচীসকল, আপোনালোক সন্তাপৰ পাত্ৰ, কিয়নো আপোনালোকে এজনক ইহুদী ধৰ্ম দিবলৈ সাগৰ আৰু পৃথিৱী ঘূৰি ফুৰে আৰু যিয়ে লয় সেইজনক নিজতকৈও দুগুণ নৰকি পৰে। হাই হাই অন্ধপথ প্ৰদৰ্শক, আপোনালোক সন্তাপৰ পাত্ৰ, কিয়নো আপোনালোকে কয় যে মন্দিৰত ধৰি শপত খালে একো নহয়, কিন্তু যিজনে মন্দিৰৰ সোণত ধৰি শপত খায় তেওঁহে ধৰুৱা হ'বয়। সেই নিৰ্বোধ আৰু অন্ধসকল, সোণ আৰু সোণক পবিত্ৰ কৰা যি মন্দিৰ, এই দুয়োৰ মাজত কোনটো শ্ৰেষ্ঠ? আপোনালোকে কয় যে বেদীত ধৰি শপত খালে একো নহয়, কিন্তু যিজনে তাৰ ওপৰৰ নৈবদ্যত ধৰি শপত খায় তেওঁহে ধৰুৱা। সেই অন্ধসকল, নৈবদ্য আৰু নৈবদ্যক পবিত্ৰ কৰা যি বেদী, এই দুয়োৰ মাজত কোনটো শ্ৰেষ্ঠ? গতিকে যিকোনোৱে বেদীত ধৰি শপত খায় তেওঁ বেদীত আৰু তাৰ ওপৰৰ সকলোতে ধৰি শপত খোৱা হয়, আৰু যিকোনোৱে মন্দিৰত ধৰি শপত খায় তেওঁ মন্দিৰ আৰু তাত বাস কৰা জনতো ধৰি শপত খোৱা হয়। যিকোনোৱে স্বৰ্গৰ নামে শপত খায় তেওঁ ঈশ্বৰৰ সিংহাসন আৰু তাৰ ওপৰত বহাজনৰ নামেৰেও শপত খায়। হাই হাই কপটীয়া বিধানৰ অধ্যাপক আৰু ফৰিচীসকল, আপোনালোক সন্তাপৰ পাত্ৰ, কিয়নো আপোনালোকে পদিনা, গুড়ামুড়ি আৰু জিৰাৰ দশম ভাগ দান কৰে, কিন্তু বিধানৰ মাজৰ গুৰুত্বপূৰ্ণ যি ভাগ, ন্যায় বিচাৰ, দয়া আৰু বিশ্বাস, এইবোৰৰ ভাগ হ'লে নিদিয়ে, কিন্তু এইবোৰ পালন কৰা আৰু সেইবোৰক ত্যাগ নকৰা আপোনালোকৰ উচিত আছিল। সেই অন্ধ পথ দৰ্শকসকল, আপোনালোকে পোক এটাকে চেকি পেলায় কিন্তু উটকে গিলি খায়। হাই হাই কপটীয়া বিধানৰ অধ্যাপক আৰু ফৰিচীসকল, আপোনালোক সন্তাপৰ পাত্ৰ, কিয়নো আপোনালোকে বাতিকাহীৰ বাহিৰ ফাল গুচি কৰে কিন্তু ভিতৰ ফাল অপহৰণ আৰু অতিজৰে পৰিপূৰ্ণ। সেই অন্ধ ফৰিচীসকল, আপোনালোকে আগেয়ে কাটি বাঢ়ি ভিতৰ ফাল পৰিষ্কাৰ কৰক,
তেতিয়াহে তার বাহির ফালো গুছি হব। হাই হাই কপটীয়া বিধান অধ্যাপক আর ফরিসীসকল, আপনারক সন্তাপর পাত্র, আপনারক বগাকয় লিপা মৈদামর নিচিনা। সেইবর বাহির ফাল দেখিলে সুন্দর, কিন্তু ভিতর ফাল মরা মানুষের হার আর সকল প্রকার মলিরে পরিপূর্ণ। সেইদরে আপনারও বাহির ফালে মানুষে দেখাত ধার্মিক, কিন্তু ভিতর কপট আর অধর্মে পূর হয়ে আছে। হায় হায় কপটিয়া বিধান অধ্যাপক আর ফরিসীসকল, আপনারক সন্তাপর পাত্র, কেন আপনাদের ভাওবাদী সকলের মৈদাম বাঁধিছে আর ধার্মিক সকলের মৈদাম উভিত করেছে। আপনাদের কয় যে আমার পূর্বপুরুষকর দিনত আমি থকা হলে ভাওবাদী সকলের রক্তপাতত সঙ্গী নহলোহেতেন। এইদরে আপনার যে ভাওবাদী সকলক বধ করুতা সকলের সন্তান, এই বিষয়ে আপনাদের নিজেই নিজের পক্ষত সাক্ষ্য দিছে। এই হেতুকে চা আপনাদের নিজের পূর্বপুরুষকর যুগর পাত্র পূর কর। হে সর্পগণ, কাল সর্পর বংশ, আপনাদেরকেনো কেনেকৈ নরকর সুদবিচারের হারিব? এই কারণে চাও মই আপনাদের ওচরলে ভাওবাদী, জ্ঞানী আর বিধান অধ্যাপক সকলক পঠাও। আপনাদের বধ করিব, কুশত দিব, কিছুমানক আপনাদের নামঘর উবাব আর নগরে নগরে তাড়না করিব, যাতে ধার্মিক হেবেলর রক্তপাতের বরখিয়ার পুতেক জি জখরিয়াক আপনাদের মন্দির আর বেদীর মাজত বধ করেছিল, রক্তপাতলকে পৃথিবীর উপর সকল ধার্মিক রক্তপাতর দোষ আপনাদের উপর পড়ব। মই আপনাদের সচাকয় কোম, এইব এই কালের লোক সকল হব। জেরুসালেমর কারণে বিলাপ। জেরুসালেম, জেরুসালেম, যিজনে ভাওবাদী সকলক বধ করে আর তোমার ওসর পঠুয়া সকলক হিলদলিয়ায় মারে, ইমানবার মই তোমালকর সন্তান সকলক একলগ করবলে যত্ন করল, কুকুরায় যে নিজের পয়ালিবুরক দেউকার তল চপাই লয়, তেকয় ময়ও তোমার সন্তানবুরক চপাই লবলে ইচ্ছা করেছিল, কিন্তু তুমি সন্মত নহলা। চা তোমার ঘর তোমার বাবে পরিতপ্ত হয়েছে, কেন মই তোমাক কও প্রভুর নামে যিজন আহিছে তেও ধন্য। এই কথা নোকালেকে তুমি এতিয়ারেপরা পুনের মুখ দেখবলে নাপাবা। মথিয়া লিখা শুভবার্তা 24 অধ্যায়। জেরুসালেমর বিনাশ, যিশুর পুনরগমনের বিষয়ে জানা। যিশু ধর্মধর্মের পর উলাই যাওতে শিষ্য সকলে মন্দিরের গাঁথনিব দেখাবলে ওসরলে আহিল, কিন্তু উত্তর দিয়ে কলে, তোমালকে এই সকলকে নেদেখিছানে? মই তোমালক চোরক কও, যি শিল পেলোয়া নহব, ইয়াত এনে এটা শিলো আন এটা শিলর উপর রখা নহব। পাছত যেতিয়া জৈতুন পর্বতের উপর বহিল, তেতিয়া শিষ্য সকলে গুপুতে ওসরলে আহি সেই বিষয়ে সুদিলে, এইবর কেতিয়া হব, আপনার আগমন আর এই জগতের শেষ হওয়ার চিন কি, সেই বিষয়েও আমাক কোক। যেটা যিশুয়ে উত্তর দিয়ে কলে, কোনেও যেন তোমালক নুভুলায়, এই বিষয়ে সাবধান হওয়া, কেন অনেকে মোর নামে আহি মই খ্রিস্ট বলে অনেকক ভুলাব। তোমালকে রণর কথা আর যুদ্ধর সম্ভাবনার বাতরি শুনিবা, সাবধান হওয়া, বেয়াকুল নহবা, কেন এইদরে ঘটিব লাগে, কিন্তু তেতিয়াও শেষ নহব। জাতির বিরুদ্ধে জাতি, রাজ্যর বিরুদ্ধে রাজ্য উঠিব, ঠায়ে ঠায়ে আকাল আর ভূমিকম্প হব, এই সকল মাথুন প্রসব যাতনার আরম্ভণিহে। সেই কালত প্লে ভোগ করবলে মানুষবুরে তোমালক শত্রুর হাতত সুধাই দিব, বধও করব, মোর নামর কারণে তোমালকে সকল জাতির ঘৃণার পাত্র হবা। যেটা অনেকে বিশ্বাসত বিঘিনি পাব, ইজনে সিজনক শত্রুর হাতত সুধাই দিব আর ইজনে সিজনক ঘৃণ করব, বহুতো মিছাক ভাববাদী উলাই অনেকক ভুলাব, কারণ অধর্ম অধিক হওয়াত অনেকর প্রেম চেঁচা হয়ে যাব, কিন্তু যিজনে শেষলকে সহি থাকে সেইজনে পরিত্রাণ পাব। সকল জাতির আগত সাক্ষ্য হবর স্বর্গরাজ্যর এই শুভবার্তা যেতিয়া গোটেই জগত ঘোষণা করা হব, তেতিয়াহে শেষর সময় উপস্থিত হব। এই হেতুকে যি অবহেলিত ধ্বংসকারী ঘৃণলগীয়া বস্তুর কথা দানিয়েল ভাওবাদীর দ্বারাই কোয়া হয়েছিল, তাক তেতিয়া পবিত্র ঠাইত থকা দেখিবা। এই বিষয়ে যিজনে পড়ে তেও বুঝক। তেতিয়া যিহুদিয়াত থকা মানুষবর পর্বতলে পলাই যাও, ঘরের উপর থাকাজনে তেওঁর ঘরের পৰা বস্তুবর উলিয়াই নিবলে নানামক, পথারত থাকাজনে তেওঁর কাপড় খন লবলে উলটি না যাও, কিন্তু সেই কালত গর্ভবতী আর নিজের কেঁচুয়াক প্রতিপালন করে থাকা তিরোতা সকলের সন্তাপ হব। তোমালকর পলুয়া সেই দিন যেন যার কালি বা বিশ্রামবারে নহয়, এই কারণে প্রার্থনা করা, কেন সেই কালত মহাক্লেশ হব, জগতের আদিরপরা এতিয়ালেক তেনেক্লেশ কেতিয়াও হওয়া নাই আর নহব। সেই দিনের সংখ্যা কম নকরা হলে কোনো মানুষের রক্ষা নহলেতে, কিন্তু মনোনীত লোকের কারণে সেই দিনের সংখ্যা কম করা হব। তেতিয়া যদিও তোমালক কোনোবে কয় চা খ্রিস্ট ইয়াত আছে বা তাত আছে, তথাপি বিশ্বাস নকরিবা, কেন ভুয়া খ্রিস্ট আর ভুয়া ভাববাদীব উলাই এনে মহৎ চিন আর অদ্ভুত লক্ষণ দেখাব যে সাধ্য হলে মনোনীত সকল মনোনীত লোকসকলকো ভুলাব।
চোৱা, এই কথা মই আগেয়ে তোমালোকক কলো, এই হেতুকে কোনো মানুহ আহি যদি তোমালোকক কয় চোৱা খ্ৰীষ্ট মোৰ প্ৰান্তত আছে, তেনেহলে ওলাই নাযাবা, নাইবা চোৱা তেওঁ ভিতৰৰ কোঠাৰীত আছে বুলিলেও বিশ্বাস নকৰিবা। কিয়নো বিজুলীয়ে যেনেকুৱা পূৰ্বৰ পৰা ওলাই পশ্চিমলৈ চমকনি মাৰে, তেনেকুৱা মানুহৰ পুত্ৰৰো আগমন হ'ব। য'ত মৰাহ থাকে সেই ঠাইত অগুণো ঘোট খায়, কিন্তু সেই কালৰ ক্লেহৰ পাছতে সূৰ্য অন্ধকাৰময় হ'ব, চন্দ্ৰই পোহৰ নিদিব, আকাশৰ পৰা তৰাবোৰ খহি পৰিব আৰু আকাশৰ পৰাক্ৰমবোৰ লৰোৱা হ'ব। যেতিয়া আকাশত মানুহৰ পুত্ৰৰ চিন প্ৰকাশিত হ'ব, তেতিয়া পৃথিৱীৰ সকলো ফৈদে হিয়া ভুকুৱাব, আকাশত মেঘৰ ওপৰত মানুহৰ পুত্ৰক পৰাক্ৰম আৰু মহাপ্ৰতাপৰে অহা দেখিব। তেতিয়া তুৰীৰ মহাশব্দৰে তেওঁ নিজৰ দূতসকলক পঠাব, তাতে তেওঁলোকে আকাশৰ এক সীমাৰ পৰা আন সীমালৈকে চাৰিওফালৰ পৰা তেওঁৰ মনোনীত লোকসকলক আনি গোটাব। ডিমৰু গছৰ পৰা এটা দৃষ্টান্ত শিকা, যেতিয়া তাৰ ঠাল কোমল হৈ কুঁহিপাত মেলে তেতিয়া জহকাল ওচৰ হৈছে বুলি তোমালোকে জানা। সেইদৰে যেতিয়া এই সকলোকে দেখিবা তেতিয়া তেওঁ ওচৰ চাপি দুৱাৰ মুখ পালেহি বুলি তোমালোকে জানিবা। মই তোমালোকক সঁচাকৈ কওঁ, এই সকলো নঘটে মানে এই কালৰ মানুহবোৰ লুপ্ত নহ'ব, আকাশ আৰু পৃথিৱী লুপ্ত হ'ব, কিন্তু মোৰ বাক্য হ'লে কেতিয়াও লুপ্ত নহ'ব। কিন্তু অকল পিতৃৰ বাহিৰে স্বৰ্গৰ দূতবোৰ বা পুত্ৰ বা আন কোনেও সেইদিন আৰু সময় নাজানে। নূহৰ দিনৰ দৰে সেইদিনা মানুহৰ পুত্ৰৰ আগমন হ'ব, কিয়নো জল প্লাৱনৰ আগেয়ে নূহ জাহাজত সোমোৱা নিনলৈকে যেনেকৈ মানুহবোৰে ভোজন পান কৰি বিয়া কৰাই বিয়া দি আছিল আৰু জল প্লাৱন আহি সকলোকে উটুৱাই নিনিয়ালৈকে জ্ঞান নাপালে, সেইদৰে মানুহৰ পুত্ৰৰ আগমন হ'ব। তেতিয়া দুজন মানুহ পথাৰত থাকোঁতে এজনক গ্ৰহণ কৰা হ'ব আৰু এজনক ত্যাগ কৰা হ'ব, দুজনী তিৰোতা জাতেৰে দলি থাকোঁতে এজনীক গ্ৰহণ কৰা হ'ব আৰু এজনীক ত্যাগ কৰা হ'ব। এই হেতুকে পৰ্দি থাকা, কিয়নো তোমালোকৰ প্ৰভু কোন মুহূৰ্তত আহিব সেই বিষয়ে তোমালোকে নাজানা। কোন পৰৰ চুৰ আহিব সেই বিষয়ে গৃহস্থজনে আগেয়ে জনা হ'লে পৰ্দি থাকি নিজৰ ঘৰত কিনি দিব নিদিলেহেঁতেন, ইয়াক তোমালোকে জানা। এতেকে তোমালোকো যুগুত হৈ থাকা, কিয়নো যি সময় তোমালোকে নাভাবা সেই সময়তে মানুহৰ পুত্ৰ আহিব। এইকাৰণে বুদ্ধিমান আৰু বিশ্বাসী দাস কোনজন হয়, উচিত সময়ত আহাৰ দিবলৈ যিজন দাসক প্ৰভুৱে সিহঁতৰ ওপৰত গৰাকী পাতিলে সেইজন নহয়নে? প্ৰভু অহাকালত যি দাসক এইদৰে কৰা দেখে সেই দাস ধন্য। মই তোমালোকক সঁচাকৈ কওঁ, তেওঁ নিজৰ সৰ্বস্বৰ ওপৰত সেইজনক ঘৰগিৰি পাতিব। কিন্তু মোৰ প্ৰভুৱে পলম কৰিছে এইবুলি সেই দুষ্ট দাসে মনতে কৈ যদি তাৰ সহদাসকলক ধুৱাবলৈ ধৰে আৰু মতলীয়াবোৰৰ লগত ভোজন পান কৰে, তেনেহ'লে যিদিনা সেই দাসে অপেক্ষা নকৰে আৰু যি সময়ৰ বিষয়ে সি নাজানে সেই সময়তে তাৰ প্ৰভু আহি তাক দুদুখৰ কৰি কপটীয়াসকলৰ লগত তাৰ পাবলগীয়া ভাগ নিৰূপণ কৰিব, তাতে ক্ৰন্দন আৰু দাঁত কৰচনি হ'ব। মঠিয়ালিকা শুভবাৰ্তা 25 অধ্যায়, 10 কন্যা আৰু গাগৰীৰ দৃষ্টান্ত। তেতিয়া চাকি লৈ দৰাক আগবঢ়াবলৈ ওলাই যোৱা 10 কন্যাৰ লগত স্বৰ্গৰাজ্যৰ তুলনা দিয়া হ'ব। তেওঁলোকৰ মাজত 5 নিৰ্বুদ্ধি আৰু 5 সুবুদ্ধি আছিল, কিয়নো নিৰ্বুদ্ধিকেইজনীয়ে নিজৰ নিজৰ চাকি লওঁতে লগত তেল নল'লে, কিন্তু সুবুদ্ধিকেইজনে তেওঁলোকৰ চাকিৰ লগত নিজৰ নিজৰ পাত্ৰত তেল ল'লে। পাছত দৰা আহোঁতে পলম হোৱাত সকলোৱে কলমটিয়াই টোপনি গ'ল, কিন্তু মাছ নিজা যেতিয়া চোৱা হৌৱা দৰা তেওঁক আগুৱাই আনিবলৈ ওলোৱা হওক এইবুলি চিঞৰিলে। তেতিয়া সেই আটাইকেইজনী কইনাই উঠি তেওঁলোকৰ জ্বলোৱা চাকি সাজু কৰি ল'লে। এনেতে নিৰ্বুদ্ধিকেইজনীয়ে সুবুদ্ধিকেইজনীক ক'লে, তোমালোকৰ পৰা অলপমান তেল আমাক দিয়া, কিয়নো আমাৰ চাকি নুমাও নুমাও হৈছে। কিন্তু সুবুদ্ধিকেইজনীয়ে উত্তৰ দি ক'লে, কিজানি তোমালোকক দিলে আমালৈ নুজুৰিব, তাতকৈ তেল বেচোতাৰ ওচৰলৈ গৈ তোমালোকৰ কাৰণে কিনি আনাগৈ। কিন্তু তেওঁলোকে কিনিবলৈ যাওঁতে দৰা আহিল আৰু সাজু হৈ থকা কেইগৰাকীয়ে তেওঁৰ লগত বিয়াৰ ভোজলৈ গ'ল আৰু দুৱাৰ বন্ধ কৰা হ'ল। পাছত আন কেইজনী কইনা আহি ক'লে, হে প্ৰভু হে প্ৰভু, আমালৈ দুৱাৰ মেলি দিয়ক। কিন্তু তেওঁ উত্তৰ দি ক'লে, মই সঁচাকৈ কওঁ তোমালোকক মই চিনি নাপাওঁ, এতেকে পৰি থাকা, কিয়নো সেই দিন বা সময় তোমালোকে নাজানা। কিয়নো স্বৰ্গৰাজ্য এনে এজন মানুহৰ নিচিনা, যি নিজৰ দাসবোৰক মাতি আনি নিজ সম্পত্তি সিহঁতৰ হাতত উধাই দি দূৰ দেশলৈ যায়। তেওঁ এজনক 5, এজনক 2, এজনক 1, এইদৰে প্ৰতিজনক যোগ্যতা অনুসাৰে ধন দি যাত্ৰা কৰিলে। তাতে যিজনে 5 পাইছিল তেওঁ তেতিয়াই গৈ বেপাৰ কৰি পুনৰ 5 লাভ উলিয়ালে। সেইদৰে যিজনে 2 পাইছিল তেওঁ পুনৰ 2 লাভ উলিয়ালে। কিন্তু যিজনে 1 পাইছিল সি গৈ মাটিত গাঁত খান্দি প্ৰভুৰ ধন লুকুৱাই ক'লে। বহুদিনৰ পাছত সেই দাসবোৰৰ প্ৰভু আহিল আৰু সিহঁতৰ সৈতে হিচাপ কৰিলে। এতিয়া যিজনে 5 পাইছিল সি আকৌ 5 আনি ক'লে, হে প্ৰভু আপুনি মোক 5 গটাই দিছিল, চাওক মই পুনৰ 5 লাভ কৰিলোঁ।
প্ৰভুৱে তেওঁক ক'লে, চাব্বাইছ উত্তম বিশ্বাসী দাস, অলপ বিষয়ৰে তুমি বিশ্বাসী আছিলা, তোমাক বহু বিষয়ত গৰাকী পাতিম, তুমি তোমাৰ প্ৰভুৰ আনন্দ ভাগি হোৱা। পাছত যিজনে দুই গাগৰি পাইছিল তেওঁ আহি ক'লে, হে প্ৰভু, আপুনি মোক দুই গাগৰি গতাই দিছিল, চাওক মই আৰু দুই গাগৰি লাভ কৰিলোঁ। তেতিয়া প্ৰভুৱে তেওঁক ক'লে, চাব্বাইছ উত্তম বিশ্বাসী দাস, তুমি অলপ বিষয়তে বিশ্বাসী আছিলা, তোমাক অনেক বিষয়ে গৰাকী পাতিম, তুমি তোমাৰ প্ৰভুৰ আনন্দৰ ভাগি হোৱা। পাছত যিজনে এক গাগৰি পাইছিল তেওঁ আহি ক'লে, হে প্ৰভু, আপুনি কঠিন মানুহ, ইয়াক মই জানিছিলোঁ, আপুনি যি ঠাইত বোৱা নাই তাতে দায়, আৰু যি ঠাইত সিঁচা নাই তাতে চপায়, সেয়েহে ভয় লাগি মই গৈ আপোনাৰ ধনৰ গাগৰি মাটিত লুকাই থৈছিলোঁ, চাওক আপুনি যি দিছিল সেয়া ঘূৰাই পাইছে। কিন্তু তেওঁৰ প্ৰভুৱে উত্তৰ দি তেওঁক ক'লে, হে ৰদুষ্ট আৰু এলুহুৱা দাস, মই যি ঠাইত নবওঁ তাতে দাওঁ, আৰু যি ঠাইত নিহিছোঁ তাতে চপাওঁ, ইয়াকে যদি তুমি জানিছিলা, তেনেহ'লে ধন ভঁৰালিৰ ওচৰত মোৰ ধন থ'ব লাগিছিল, তেতিয়া মই আহি সুতে সৈতে মোৰ ধন পালোহেঁতেন। এইকাৰণে এওঁৰ পৰা এক গাগৰি লৈ যাৰ দহ গাগৰি আছে তেওঁক দিয়া, কিন্তু যাৰ আছে তেওঁকেই দিয়া হ'ব, যাতে তেওঁৰ অধিক হ'ব, কিন্তু যাৰ নাই তেওঁৰ যি আছে সেয়া তেওঁৰ পৰা নিয়া হ'ব। এই অনুপযুক্ত দাসক বাহিৰৰ অন্ধাৰত পেলোৱাগৈ তাতে ক্ৰন্দন আৰু দাঁত গৰচনি হ'ব। শেষকালৰ মহাবিচাৰৰ দিনৰ বৰ্ণনা। যেতিয়া মানুহৰ পুত্ৰ সকলো দূতক লগত লৈ নিজৰ প্ৰতাপেৰে আহিব, তেতিয়া তেওঁ নিজৰ প্ৰতাপৰ সিংহাসনত বহিব, সকলো জাতিৰ মানুহক তেওঁৰ আগলৈ গোটাই অনা হ'ব, আৰু ৰখীয়ে যেনেকৈ ছাগলীৰ পৰা মেৰবোৰক পৃথক কৰে, তেনেকৈ তেওঁলোকৰ এজনৰ পৰা আনজনক পৃথক কৰি মেৰবোৰক সোঁফালে আৰু ছাগলীবোৰক বাওঁফালে হ'ব। তেতিয়া ৰজাই তেওঁৰ সোঁফালে থকাসকলক ক'ব, আহা মোৰ পিতৃৰ আশীৰ্বাদ পোৱাসকল, জগত স্থাপন কৰাৰ পৰা তোমালোকৰ কাৰণে যুগুত কৰি থোৱা ৰাজ্যৰ অধিকাৰী হোৱা, কিয়নো মোৰ ভোক লাগিছিল তাতে তোমালোকে মোক খাবলৈ দিছিলা, মোৰ পিয়াহ লাগিছিল মোক পান কৰিবলৈ দিছিলা, অতিথি হৈছিলোঁ মোক আশ্ৰয় দিছিলা, উদঙে আছিলোঁ মোক কাপোৰ পিন্ধাইছিলা, নৰিয়া পৰিছিলোঁ মোক চাবলৈ গৈছিলা, আৰু বন্দীহালত আছিলোঁ তাতো মোৰ ওচৰলৈ গৈছিলা। তেতিয়া ধাৰ্মিকসকলে তেওঁক উত্তৰ দি ক'ব, হে প্ৰভু, আমি কেতিয়া আপোনাৰ ভোক লগা দেখি খাবলৈ দিছিলোঁ, পিয়াহ লাগোঁতে পান কৰাইছিলোঁ, আমি কেতিয়া আপোনাক কচিন অতিথি হোৱা দেখি আশ্ৰয় দিছিলোঁ, নাইবা উদঙা থকা দেখি কাপোৰ পিন্ধাইছিলোঁ, আমি কেতিয়া আপোনাক নৰিয়া পৰা বা বন্দীহালত থকা দেখি আপোনাৰ ওচৰলৈ গৈছিলোঁ। তেতিয়া ৰজাই উত্তৰ দি তেওঁলোকক ক'ব, মই তোমালোকক সঁচাকৈ কওঁ, মোৰ ভাইবোৰৰ মাজত সৰু এটিলৈকো যি কৰিছিলা সেয়ে মোলৈহে কৰিছিলা। তেতিয়া তেওঁ বাওঁফালে থকাবোৰক ক'ব, হেৰ মোৰ পৰা আঁতৰি থকাসকল, ছয়তান আৰু তাৰ দূতবোৰৰ কাৰণে যুগুত কৰি থোৱা অনন্ত জুইলৈ তোমালোক গুচি যোৱা, কিয়নো মোৰ ভোক লাগিছিল তোমালোকে মোক খাবলৈ নিদিলা, পিয়াহ লাগিছিল মোক পান কৰিবলৈ নিদিলা, অতিথি হৈছিলোঁ মোক আশ্ৰয় নিদিলা, উদঙে আছিলোঁ মোক কাপোৰ নিপিন্ধালা, নৰিয়া আৰু বন্দীহালত পৰিছিলোঁ মোক চাবলৈ নগলা। তেতিয়া সিহঁতে উত্তৰ দি ক'ব, হে প্ৰভু, আমিনো কেতিয়া আপোনাক ভোক বা পিয়াহ লগা, অতিথি হোৱা, উদঙে থকা, নৰিয়াত পৰা, বন্দীহালত থকা দেখি আপোনাৰ সেৱা শুশ্ৰূষা কৰা নাছিলোঁ। তেতিয়া যীশুৱে তেওঁলোকক উত্তৰ দি ক'ব, মই তোমালোকক সঁচাকৈ কওঁ, এইবোৰৰ সৰু এটিলৈকো যি নকৰিলা সেই মোলৈহে নকৰিলা। এইকাৰণে সিহঁত অনন্ত দণ্ডলৈ, কিন্তু ধাৰ্মিকসকল অনন্ত জীৱনলৈ যাব। মথিয়া লিখা শুভবাৰ্তা ২৬ অধ্যায়। সমৰ্পিত হোৱাৰ বিষয়ে জনোৱা আৰু সুগন্ধি তেল ঘঁহা। যীশুৱে এই সকলো কথা কৈ শেষ কৰোঁতে তেওঁৰ শিষ্যসকলক ক'লে, তোমালোকে জানানে দুদিনৰ পাছত নিষ্ঠাৰ পৰ্ব হ'ব, মানুহৰ পুত্ৰক কোচত দিবলৈ শত্ৰুৰ হাতত উদাই দিয়া হ'ব। তেতিয়া প্ৰধান পুৰোহিত আৰু সমাজৰ পৰিচাৰকসকল কাইফা নামেৰে মহাপুৰোহিতৰ চোতালত গোট খালে। তেওঁলোকে যীশুক চলেৰে ধৰি বধ কৰিবলৈ আলোচনা কৰিলে। তেওঁলোকে ক'লে, ভোজৰ সময়ত নহয়, কিয়নো লোকসকলৰ মাজত হুৰামোৰা লাগিব। পাছত যীশু বৈঠনীয়া গাঁৱত চিমুন নামৰ কুষ্ঠ ৰোগী ঘৰত থকা সময়ত এগৰাকী মহিলাই বহুমূলীয়া সুগন্ধি ভৰা এটা বগা তেলৰ বটল লৈ যীশু ভোজনত বহি থাকোঁতে তেওঁৰ মূৰত বাকি দিলে। শিষ্যসকলে তাকে দেখি ক্ৰোধ হৈ ক'লে, কি কাৰণে এইদৰে অপচয় কৰিছা, কিয়নো ইয়াক বেছি ধনত বিক্ৰী কৰি দৰিদ্ৰসকলক দান কৰিব পৰা গ'লহেঁতেন। কিন্তু যীশুৱে ইয়াকে জানিবলৈ পাই তেওঁলোকক ক'লে, এই মহিলাজনে কিয় অসুবিধা দিছা, কাৰণ তেওঁ মূলৰ উত্তম কৰ্ম কৰিলে, কিয়নো দৰিদ্ৰসকল তোমালোকৰ লগত সদায় আছে, কিন্তু তোমালোকৰ লগত মই সদায় নাথাকোঁ। এইকাৰণে তেওঁ এই সুগন্ধি তেল যে মোৰ শৰীৰত বাকী দিলে, এয়া মোক মৈদামত থবৰ অৰ্থেহে কৰিলে। মই তোমাক সঁচাকৈ কওঁ, গোটেই জগতৰ যি যি ঠাইত এই শুভবাৰ্তা ঘোষণা কৰা হ'ব, সেই ঠাইতে এই যি কৰ্ম মহিলা গৰাকীয়ে কৰিলে তেওঁক কৰিবলৈ ইয়াকো কোৱা হ'ব। ইস্কৰিয়তীয়া যিহুদাৰ বন্দবস্ত। যেতিয়া বাৰজনৰ মাজৰ ইস্কৰিয়তীয়া যিহুদা নামেৰে এজনে প্ৰধান পুৰোহিতসকলৰ ওচৰলৈ গ'ল,
আর কলে মই আপনার হাতত তেওঁ সোধাই দিলে মোক কি দিবলে ইচ্ছা করে যাতে তেওঁলোকে তেওঁ খ্রিস্টা রূপর মুদ্রা দিম বুলি কলে তেতিয়ারে পৰা তেওঁ যীশুক সোধাই দিবলে সুযোগ বিচারি আকিল নিষ্ঠার পর্ব ভোজ খোৱা আর প্রভু ভোজ স্থাপন করা। পাছত খমি নোহা পিঠার পর্বর প্রথম দিনা শিষ্য সকলে যীশুর ওচরলে আহি সুধিলে নিষ্ঠার পর্ব ভোজ আপনার কারণে আমি কত যুগুত করা বিচারে। তেওঁ কলে নগরলে গৈ নিৰ্দিষ্টজনক পোৱাগৈ গুরুয়ে কৈছে মোৰ কাল ওচৰ হৈছে মোর শিষ্য সকলে হয়তো মই তোমার ঘর নিষ্ঠার পর্বর ভোজ পালন করিম। তেতিয়া শিষ্য সকলে যীশুৱে আদেশ দিয়ার দরে নিষ্ঠার পর্বর ভোজ যুগুত করলেগৈ। পাছত সন্ধিয়া হওয়ার সময় তেওঁ বারোজন শিষ্যর হৈতে ভোজনত বহিল। এনেতে তেওঁলোকে ভোজন করতে তেওঁ কলে মই তোমালোকক সঁচাকৈ কওঁ তোমালোকৰ মাজৰ এজনে মোক সোধাই দিব। তেতিয়া তেওঁলোকে অতি দুঃখিত হৈ প্ৰতিজনে যীশুক সুধিবলৈ ধৰিলে হে প্ৰভু সেইজন মই নেকি? যীশুৱে উত্তৰ দি কলে মোৰে সৈতে যিজনে ভোজন পাত্ৰত জুবুৰিয়ালে তেওঁৱে মোক সোধাই দিব। মানুহৰ পুত্ৰৰ বিষয়ে যেনেকৈ লিখা আছে তেনেকৈ তেওঁৰ গতি হ'ব, কিন্তু যি মানুহৰ দ্বাৰাই মানুহৰ পুত্ৰক সোধাই দিয়া হ'ব তেওঁ সন্তাপৰ পাত্ৰ, সেই মানুহৰ জন্ম নোহোৱা হ'লেই ভাল আছিল। যেতিয়া তেওঁ সোধাই দিয়া যিহুদাই মাত লগাই কলে ৰবি সেইজন মইনে? তেওঁক কলে তুমি নিজকেই নিজেই কলা। পাছত তেওঁলোকে ভোজন কৰোঁতে যীশুৱে পিঠালৈ আশীৰ্বাদ কৰি ভাঙি শিষ্যসকলক দি কলে লোৱা খোৱা এ মোৰ শৰীৰ। পাছত তেওঁ পাণপত্ৰকো লৈ স্তুতি কৰি তেওঁলোকক দি কলে লোৱা তোমালোকে সকলোৱে পান কৰা, কিয়নো মোৰ যি তেজ সেই নিয়মৰ তেজ অনেকৰ পাপ মোচনৰ কাৰণে উলিওৱা হৈছে এই। কিন্তু মই তোমালোকক কওঁ তোমালোকে হৈতে মোৰ পিতৃৰ ৰাজ্যত ন ৰস পান নকৰা দিনলৈকে এতিয়াৰে পৰা এই দ্ৰাক্ষাগুটিৰ ৰস পান নকৰোঁ। পাছত তেওঁলোকে বাহিৰ ওলাই গীত গাই গাই জৈতুন পৰ্বতলৈ গ'ল ভিতৰে যীশুক অস্বীকাৰ কৰা। তেতিয়া যীশুৱে তেওঁলোকক কলে এই ৰাতি তোমালোক সকলোৱে মোক এৰি যাবা, কিয়নো এই লিখা আছে মই মেৰৰক্ষীক আঘাত কৰিম যাতে জাকৰ মেৰবোৰ ছিন্ন ভিন্ন হৈ যাব, কিন্তু মোৰ উত্থানৰ পাছত মই তোমালোকৰ আগে আগে গালিল প্ৰদেশলৈ যাম। তেতিয়া পিতৰে তেওঁক কলে সকলোৱে আপোনাক বিঘিনি পাই আঁতৰি গ'লেও মই কেতিয়াও নাযাওঁ। যীশুৱে তেওঁক কলে মই তোমাক স্বৰূপকৈ কওঁ এই ৰাতি কুকুৰাই ডাক দিয়াৰ আগেই তুমি মোক তিনিবাৰ অস্বীকাৰ কৰিবা। পিতৰে তেওঁক কলে যদি আপোনাৰ লগত মই মৰিবও লাগে তথাপিও আপোনাক অস্বীকাৰ নকৰিম। সেইদৰে সকলো শিষ্যইও কলে। গেটছিমানী বাৰীত যীশুৰ আন্তৰিক যাতনা। তেতিয়া যীশুৱে তেওঁলোকৰ সৈতে গেটছিমানী নামেৰে এখন ঠাইলৈ গৈ তেওঁৰ শিষ্যসকলক কলে মই সৌখিনিলৈ গৈ প্ৰাৰ্থনা কৰি অহালৈকে তোমালোক ইয়াতে বহি থাকা। পাছত তেওঁ পিতৰক আৰু শিৱদেৱৰ পুতেক দুজনক লগত লৈ শোকাকুল আৰু ব্যাকুল হ'বলৈ ধৰিলে। তেতিয়া তেওঁলোকক কলে মোৰ প্ৰাণ মৰণৰ তুল্য শোকাটোৰ হৈছে, তোমালোক ইয়াতে থাকে মোৰ লগত পৰ দিয়া। পাছত তেওঁ অলপ আগুৱাই গৈ উবুৰি হৈ পৰি প্ৰাৰ্থনা কৰি কলে হে মোৰ পিতৃ, যদি সম্ভৱ হয় তেনেহ'লে এই দুখৰ পাণপাত্ৰ মোৰ পৰা দূৰ হওক, তথাপি মোৰ ইচ্ছাৰ দৰে নহয় তোমাৰ ইচ্ছাৰ দৰেই হওক। পাছত শিষ্যসকলৰ ওচৰলৈ আহি তেওঁলোকক টোপনি যোৱা দেখি তেওঁ পিতৰক কলে তোমালোকে মোৰ লগত এঘণ্টা পৰ দি থাকিব নোৱাৰিলানে? পৰীক্ষাত যেন নপৰা এইকাৰণে পৰ দি প্ৰাৰ্থনা কৰা, আত্মা ইচ্ছুক কিন্তু শৰীৰ দুৰ্বল। পুনৰাই তেওঁ দ্বিতীয়বাৰ গৈ প্ৰাৰ্থনা কৰি কলে হে মোৰ পিতৃ, মই পান নকৰাকৈ যদি এই দুখৰ পাণপাত্ৰ দূৰ হ'ব নোৱাৰে তেনেহ'লে তোমাৰ ইচ্ছাৰেই দূৰ হওক। পাছত তেওঁ পুনৰাই আহি তেওঁলোকক টোপনি যোৱা দেখিলে, কিয়নো তেওঁলোকৰ চকু টোপনি জাপ খাই গৈছিল। পুনৰাই তেওঁলোকক এৰি থৈ দ্বিতীয়বাৰো একে কথাকে কৈ প্ৰাৰ্থনা কৰিলে। তেতিয়া তেওঁ শিষ্যসকলৰ ওচৰলৈ আহি তেওঁলোকক কলে বাৰু এতিয়া টোপনি থাকি বিশ্ৰাম কৰা, চোৱা সময় ওচৰ হ'ল আৰু মানুহৰ পুত্ৰক পাপীবোৰৰ হাতত সোধাই দিয়া হৈছে। উঠা আমি যাওঁ হওক, চোৱা মোক ধৰাই দিয়াজন ওচৰ পালেহি, শত্ৰুৰ হাতত সমৰ্পিত হোৱা। যীশুৱে কথা কৈ থাকোঁতেই চোৱা বাৰজনৰ মাজৰ যীহুদা আৰু তেওঁৰে সৈতে প্ৰধান পুৰোহিত আৰু সমাজৰ পৰিচাৰকসকল তৰোৱাল আৰু টাঙোন ধৰা মানুহৰ দল এটা সেই ঠাইলৈ আহি তেওঁক সোধাই দিয়াজনে তেওঁলোকক এই চিনেৰে সংকেত দিছিল বোলে মই যিজনক চুমা খাওঁ তেওঁৱেই সেইজন, তেওঁকে ধৰিবা। তেতিয়াই তেওঁ যীশুৰ ওচৰলৈ গৈ ৰবি প্ৰণাম এইবুলি তেওঁক চুমা খালে। যীশুৱে তেওঁক কলে বন্ধু তুমি যি কৰিবলৈ আহিলা তাকে কৰা। তেতিয়া তেওঁলোকে ওচৰলৈ আহি যীশুৰ গাত হাত দি তেওঁক ধৰিলে। চোৱা যীশুৰ লগৰ এজনে হাত মেলি নিজৰ তৰোৱাল উলিয়াই মহাপুৰোহিতৰ দাহ এজনক আঘাত কৰি তাৰ কাণ এখন কাটি পেলালে। তেতিয়া যীশুৱে তেওঁক কলে তোমাৰ তৰোৱাল পুনৰাই খাপত সোমাই থোৱা, কিয়নো যিজনে তৰোৱাল ধৰে সেইজন তৰোৱালৰ দ্বাৰাই বিনষ্ট হ'ব। মোৰ পিতৃয়ে এতিয়াই মোলৈ বাৰ বাহিনীতকৈও অধিক স্বৰ্গদূৰ পঠাই দিয়ক, মই এনে নিবেদন কৰিব নোৱাৰোঁ বুলি তুমি ভাবিছানে? কিন্তু ধৰ্মশাস্ত্ৰৰ বচনত যিহেতু কোৱা হৈছে
সেয়েহে এইদরে সিদ্ধ হবলৈ নঘটিবনে? সেই সময়ত যীশুৱে লোকসকলক কলে, আপোনালোকে তৰোৱাল আৰু তামোল লৈ ডকাইত ধৰাৰ নিচিনাকৈ মোক ধৰিবলৈ ওলাই আহিছে যে। যেতিয়া মই নিতৌ মন্দিৰত বহি উপদেশ দি আছিলোঁ তেতিয়া আপোনালোকে মোক ধৰিলে, কিন্তু ভাওবাদীসকলৰ শাস্ত্ৰীয় বচন সিদ্ধ হবলৈ এই সকলো ঘটিল। তেতিয়া সকলো শিষ্যই তেওঁক এৰি পলাই গ'ল। মহাসভাৰ আগত সুদবিচাৰ। পাছত বিধানৰ অধ্যাপক আৰু পৰিচাৰকসকল যি ঠাইত গোট খাই আছিল সেই ঠাইলৈকে যীশুক ধৰাসকলে লৈ গৈ কায়ফা নামেৰে মহাপুৰোহিতৰ ওচৰলৈ তেওঁক আনিলে। কিন্তু পিতৰে মহাপুৰোহিতৰ চোতাললৈকে আঁতৰে আঁতৰে তেওঁৰ পাছে পাছে গৈ তাত সোমাই শেষত কি হয় তাকে চাবলৈ টেকেলাবোৰ লগত বহিল। তেতিয়া প্ৰধান পুৰোহিতসকল আৰু গোটেই মহাসভাই যীশুক বধ কৰিবলৈ তেওঁৰ বিৰুদ্ধে মিছা সাক্ষ্য বিচাৰিলে। অনেক মিছা সাক্ষী আগুৱাই আহিছিল, তথাপি তেওঁলোকে এজনকো বিচাৰি নাপালে। কিন্তু শেষত দুজন আগুৱাই আহিল আৰু ক'লে, তেওঁ কৈছিল, মই ঈশ্বৰৰ এই মন্দিৰ ধ্বংস কৰি তিনিদিনৰ ভিতৰতে তাক সাজিব পাৰোঁ। তেতিয়া মহাপুৰোহিতে উঠি যীশুক ক'লে, তুমি একো উত্তৰ নিদিয়ানে? তোমাৰ অহিতে এওঁলোকে কি সাক্ষ্য দিছে? কিন্তু যীশুৱে নিজম দি থাকিল। তেতিয়া মহাপুৰোহিতে তেওঁক ক'লে, তোমাক জীৱন মই ঈশ্বৰৰ শপত দিছোঁ, তুমি ঈশ্বৰৰ পুত্ৰ, খ্ৰীষ্ট হোৱা নে নোহোৱা আমাক কোৱা। যীশুৱে তেওঁক ক'লে, তুমি সঁচাকৈ ক'লা, তথাপি মই আপোনালোকক কওঁ, এতিয়াৰে পৰা আপোনালোকে মানুহৰ পুত্ৰক পৰাক্ৰমৰ সোঁহাতে বহি থকা আৰু স্বৰ্গৰ পৰা মেঘত অহা দেখিব। তেতিয়া মহাপুৰোহিতে নিজৰ কাপোৰ ফালি ক'লে, হে ঈশ্বৰক নিন্দা কৰিলে, এতিয়া আমাৰ সাক্ষীৰ কি প্ৰয়োজন আছে? চোৱা, এতিয়া তোমালোকে নিজে ঈশ্বৰৰ নিন্দা শুনিলা, গতিকে তোমালোকে কি ভাবা? তেওঁলোকে উত্তৰি ক'লে, এওঁ প্ৰাণদণ্ডৰ যোগ্য। তেতিয়া তেওঁলোকে যীশুৰ মুখত থুই পেলাই ভুকুৱালে আৰু কেতবোৰে ঢকিয়াই সুধিলে, হেৰা খ্ৰীষ্ট, ভাবুকটিৰ দ্বাৰাই আমাক কোৱাচোন, তোমাক কোনে মাৰিলে? পিতৰে যীশুক অস্বীকাৰ কৰা। সেই সময়ত পিতৰ বাহিৰফালে চোতালত বহি আছিল। তাতে এজনী চাকৰণী তেওঁৰ ওচৰলৈ আহিল আৰু ক'লে, তুমি গালিলেয়া যীশুৰ লগত আছিলা। কিন্তু তেওঁ আটাইৰে আগতে অস্বীকাৰ কৰি ক'লে, তুমি কি কৈছা মই বুজা নাই। পাছত তেওঁ বাটচৰালৈ ওলাই গ'ল। তাতো আন এজনী চাকৰণীয়ে তেওঁক দেখিলে আৰু তাত থকা লোকসকলৰ আগত ক'লে, তেওঁ নাচৰতীয়া যীশুৰ লগত আছিল। তাতে তেওঁ শপত খাই আকৌ অস্বীকাৰ কৰি ক'লে, মই সেই মানুহজনক চিনি নাপাওঁ। অলপ পাছত তাত থকাসকলে ওচৰলৈ আহি পিতৰক ক'লে, অৱশ্যে তুমিও তেওঁলোকৰ মাজৰ এজন, কিয়নো তোমাৰ ভাষাই তোমাৰ চিনাকি দিছে। তাতে তেওঁ হাও দি আৰু শপত খাই ক'লে, মই সেই মানুহক চিনিয়ে নাপাওঁ। আৰু তেতিয়াই কুকুৰাই ডাক দিলে। তেতিয়া যীশুৱে কোৱা সেই কথালৈ পিতৰৰ মনত পৰিল, যীশুৱে যে কৈছিল, কুকুৰাই ডাক দিয়াৰ আগেয়ে তুমি মোক তিনিবাৰ অস্বীকাৰ কৰিবা। এই কথা মনত পৰাত পিতৰে বাহিৰলৈ গৈ অতি শোকেৰে ক্ৰন্দন কৰিলে। মঠিয়া লিখা শুভবাৰ্তা 27 অধ্যায়। পিলাতৰ আগত যীশুৰ সুদবিচাৰ আৰু প্ৰাণদণ্ডৰ আজ্ঞা। পাছত ৰাতিপুৱালত সকলো প্ৰধান পুৰোহিত আৰু সমাজৰ পৰিচাৰকসকলে যীশুক বধ কৰিবলৈ তেওঁৰ বিৰুদ্ধে কুমন্ত্ৰণা কৰিলে। তেওঁক বান্ধিলে আৰু পিলাত নামেৰে দেহাধিপতিৰ হাতত সোধাই দিলে। তেতিয়া তেওঁক শত্ৰুৰ হাতত অৰ্পণ কৰা যীহুদাই তেওঁক দোষী কৰি দণ্ডাজ্ঞা দিয়া দেখি মনত খেদ পাই প্ৰধান পুৰোহিত আৰু পৰিচাৰকসকলক সেই 30টা ৰূপৰ মুদ্ৰা উভতাই দিলে আৰু ক'লে, নিৰ্দোষী তেজ সোধাই দি মই পাপ কৰিলোঁ। কিন্তু তেওঁলোকে ক'লে, তাতনো আমাৰ কি কাম, তুমিয়ে তোমাৰ বিষয়ে চাবা। তেতিয়া তেওঁ মন্দিৰত সেই ৰূপ পেলাই দি তাৰ পৰা গুচি গৈ নিজকে নিজে ফাঁচি ল'লে। পাছত প্ৰধান পুৰোহিতসকলে সেই ৰূপ লৈ ক'লে, এই ৰূপ তেজৰ মূল্য হোৱা হেতুকে ভঁৰালত থোৱা বিধান সন্মত নহয়। তাতে তেওঁলোকে একত্ৰিত হৈ পৰামৰ্শ কৰিলে আৰু বিদেশীসকলক মৈদাম দিবলৈ সেই ৰূপেৰে কুমাৰৰ পথাৰ কিনিলে। এইকাৰণে আজিলৈকে সেই পথাৰ তেজৰ মাটি বুলি জনাজাত। তেতিয়া জিৰিমীয়া ভাৱৱতী দাদাই যি বচন কোৱা হৈছিল বোলে, ইজৰাইলৰ সন্তানৰ কোনো কোনোৱে যিজনৰ মূল্য নিৰূপণ কৰিলে সেই মূল্য নিৰূপণ কৰাজনৰ 30টা ৰূপৰ মুদ্ৰা সিহঁতে ল'লে আৰু প্ৰভুৱে মোক আদেশ দিয়াৰ দৰে কুমাৰৰ মাটিৰ কাৰণে দিলে, এই বচন সিদ্ধ হ'ল। পাছত যীশুক সেই দেহাধিপতিৰ সন্মুখত থিয় কৰোঁতে দেহাধিপতিয়ে তেওঁক সুধিলে, তুমি ইহুদীসকলৰ ৰজানে? যীশুৱে তেওঁক ক'লে, ঠিক তুমিয়েই কৈছা। কিন্তু প্ৰধান পুৰোহিত আৰু পৰিচাৰকসকলে তেওঁক অপবাদ দিয়াটো তেওঁ একো উত্তৰ নিদিলে। তেতিয়া পিলাতে তেওঁক ক'লে, এওঁলোকে তোমাৰ বিৰুদ্ধে কিমান সাক্ষ্য দিছে সেই বিষয়ে তুমি শুনা নাইনে? কিন্তু তেওঁ এষাৰো উত্তৰ নিদিয়াত দেহাধিপতিয়ে অতিশয় বিস্ময় মানিলে। সেই পৰ্বৰ সময়ত লোকসকলে যি বন্দীক মুকলি কৰি দিয়াটো ইচ্ছা কৰে দেহাধিপতিয়ে তেওঁকে তেওঁলোকলৈ মুকলি কৰি দিয়ে, তেওঁৰ এনে দোষটোৰ আছিল। সেই সময়ত বাৰাব্বা নামৰ এজন কুখ্যাত কাৰাবন্দী আছিল। তাতে তেওঁলোক গোট খোৱাত পিলাতে তেওঁলোকক সুধিলে, মই তোমালোকলৈ কোনজনক মুকলি কৰাটো তোমালোকে ইচ্ছা কৰা, বাৰাব্বাক নে খ্ৰীষ্ট বোলা যীশু?
কিয়নো তেওঁলোকে যে অসুয়া কৰি যীশুক সোধাই দিছিল সেই কথা তেওঁ জানিছিল। পাছত তেওঁ বিচাৰৰ আসনত বহি থাকোঁতে তেওঁৰ ভাৰ্যাই তেওঁলৈ কৈ পঠালে বোলে, সেই ধাৰ্মিকজনৰ কথা তুমি একো হাত নিদিবা, কিয়নো তেওঁৰ কাৰণে মই আজি সপোনত যি দেখিলোঁ বহুত দুখ পালোঁ। কিন্তু প্ৰধান পুৰোহিত আৰু পৰিচাৰকসকলে বাৰাবাক মুকলি কৰি দিবলৈ আৰু যীশুক বধ কৰিবলৈ লোকসকলক উচতালে। তাতে দেহাধিপতিয়ে উত্তৰ দি তেওঁলোকক ক'লে, এই দুজনৰ মাজত মই কোনজনক মুকলি কৰাটো তোমালোকৰ ইচ্ছা? তেওঁলোকে ক'লে, বাৰাবাক। পিলাতে তেওঁলোকক ক'লে, তেনেহ'লে খ্ৰীষ্ট বোলা যীশুক মই কি কৰিম? সকলোৱে ক'লে, তাক ক্ৰুচত দিয়ক। তাতে তেওঁ ক'লে, কিয়? তেওঁ কি দুখ কৰিলে? কিন্তু তেওঁলোকে বৰকৈ হতাশ পাৰি ক'লে, তাক ক্ৰুচত দিয়ক। তেতিয়া পিলাতে দেখিলে যে তেওঁ একো কৰিব নোৱাৰিব, কিন্তু মানুহবোৰৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ আৰম্ভ হৈ বাঢ়িবহে ধৰিলে। ইয়াকে দেখি পিলাতে লোকসকলৰ আগত পানী লৈ হাত ধুই ক'লে, এই ধাৰ্মিকজনৰ ৰক্তপাতত মই নিৰ্দোষী, এওঁক তোমালোকেই চাবা। তাতে সকলোৱে উত্তৰ দি ক'লে, তেজে আমাক আৰু আমাৰ সন্তানবোৰক পাওক। তেতিয়া তেওঁলোকলৈ বাৰবাক মুকলি কৰিলে, কিন্তু যীশুক চবকেৰে কোবাই ক্ৰুচত দিবলৈ সোধাই দিলে। তেতিয়া দেহাধিপতিৰ সেনাবোৰে যীশুক প্ৰিজনিয়ামৰ ভিতৰলৈ নি তেওঁৰ ওচৰত গোটেই সৈন্য দলক গোটালে আৰু তেওঁৰ গাৰ কাপোৰ গুচাই উজ্জ্বল বৰণৰ ৰাজবস্ত্ৰ পিন্ধাই দিলে। কাঁইটেৰে কীৰ্তি সাজি তেওঁৰ মূৰত দিলে আৰু সোঁহাতত এটা নিৰ্দেশক দণ্ড দি তেওঁৰ আগত আঁঠু ল'লে আৰু তেওঁক বিদ্ৰোপ কৰি ক'লে, হে ইহুদীসকলৰ ৰজা, জয় হওক। তাতে তেওঁলোকে যীশুৰ গাত থুই পেলালে আৰু দণ্ডডাল লৈ মূৰত উভালে। এইদৰে তেওঁক বিদ্ৰোপ কৰি তেওঁৰ পৰা ৰাজবস্ত্ৰ খুলি পেলালে আৰু তেওঁক নিজৰ কাপোৰ পিন্ধাই ক্ৰুচত দিবলৈ লৈ গ'ল। যীশুৰ ক্ৰুচত মৃত্যু। পাছত তেওঁলোক ওলাই যাওঁতে কুৰণীয়াৰ পৰা অহা চিমুন নামেৰে এজন মানুহক বিচাৰি পালে। তেওঁলোকে তেওঁক যীশুৰ ক্ৰুচ বৈ নিবলৈ ধৰি নিলে। তেওঁলোকে তেতিয়া গলগথা অৰ্থাৎ মূৰৰ লাওখোলা নামৰ এখন ঠাই পালে। তাতে তেওঁলোকে তেওঁক তিতাৰে মিহলি দ্ৰাক্ষাৰস পান কৰিবলৈ দিলে, কিন্তু তেওঁ তাক চেকি চাই পান কৰিবলৈ ইচ্ছা নকৰিলে। পাছত তেওঁলোকে যীশুৰ ক্ৰুচত দি তেওঁৰ কাপোৰ চিঠি খেলি ভাগ পাতি ল'লে আৰু তাতে বহি তেওঁলোকে যীশুক পহৰা দি থাকিল। তেওঁৰ এই অপবাদ লিখি মূৰত এখন ফলক আঁৰি দিলে, এইজন ইহুদীসকলৰ ৰজা যীশু। সেই সময়ত তেওঁৰ সোঁফালে এটা, বাওঁফালে এটা, এইদৰে দুটা ডকাইত তেওঁলোকক ক্ৰুচত দিয়া হ'ল। তাতে যিসকলে সেই বাটেদি অহা যোৱা কৰিছিল সেই বাটৰবোৰে মোৰ জোকাৰি জোকাৰি নিন্দা কৰি ক'লে, হেৰা মন্দিৰ নষ্ট কৰোতা আৰু তিনিদিনৰ ভিতৰত সাজোতা, নিজকে ৰক্ষা কৰ, তুমি যদি ঈশ্বৰৰ পুত্ৰ হোৱা তেনেহ'লে ক্ৰুচৰ পৰা নামি আহা। সেইদৰে প্ৰধান পুৰোহিত, পৰিচাৰক আৰু বিধানৰ অধ্যাপকসকলে বিদ্ৰোপ কৰি ক'লে, তেওঁ আন লোকক ৰক্ষা কৰিলে কিন্তু নিজকে ৰক্ষা নকৰে কিয়? তেওঁ বোলে ইজৰাইলৰ ৰজা, এতিয়া ক্ৰুচৰ পৰা নামকচোন, তেতিয়া আমি তেওঁক বিশ্বাস কৰিম। তেওঁ ঈশ্বৰৰ ভৰসা কৰিছে, ঈশ্বৰে যদি তেওঁক ভাল পায় তেনেহ'লে এতিয়া তেওঁক মিষ্টাৰ কৰকচোন, কিয়নো নিজকে কৈছিল, মই ঈশ্বৰৰ পুত্ৰ। তেতিয়া তেওঁৰ লগত ক্ৰুচত দিয়া এই দুটা ডকাইতেও তেওঁক একেদৰে নিন্দা কৰিলে। পাছত 12 বজাৰ পৰা 3 বজালৈকে গোটেইখন দেশৰ ওপৰত আন্ধাৰ হ'ল আৰু 3 বজাত যীশুৱে বৰ মাতেৰে ৰিঙিয়াই ক'লে, এলি এলি লামা চাবাক্তানি, অৰ্থাৎ হে মোৰ ঈশ্বৰ, হে মোৰ ঈশ্বৰ, কিয় মোক পৰিত্যাগ কৰিলা? তেতিয়া তাতে থিয় হৈ থকা কোনো কোনোৱে ইয়াকে শুনি ক'লে, তেওঁ এলিয়াক মাতিছে। তেতিয়া তেওঁলোকৰ মাজৰ এজনে লৰি গৈ স্পঞ্জ এটুকুৰা লৈ চিৰকাৰে পূৰ কৰি তাক নকলৰ আগত লগাই তেওঁক পান কৰিবলৈ দিলে। কিন্তু আনবোৰে ক'লে, অকলে থাকিবলৈ দিয়া, এলিয়াই তেওঁ ৰক্ষা কৰিবলৈ আহেনে নাহে তাকে চাওঁ। তেতিয়া যীশুৱে বৰ মাতেৰে ৰিঙিয়ালে আৰু প্ৰাণ ত্যাগ কৰিলে। চোৱা, তেতিয়া মন্দিৰৰ আঁৰ কাপোৰ ওপৰৰ পৰা মজিয়ালৈকে ফাটি দূষিতা হ'ল, ভূমিকম্প হ'ল, শিলবোৰ ফাটিল, তেতিয়া মৈদামবোৰ মুকলি হৈ গ'ল আৰু বহু নিধিৰ পবিত্ৰ লোকৰ দেহ উঠিত হ'ল। তেওঁৰ পুনৰুত্থানৰ পাছত তেওঁলোকে মৈদামৰ পৰা ওলাই পবিত্ৰ নগৰলৈ গ'ল আৰু বহু ব্যক্তিক দেখা দিলে। পাছত এশৰ সেনাপতি আৰু তেওঁৰ লগত যীশুক পহৰা দি থকা সকলে এইদৰে ভূমিকম্প আদি ঘটনা হোৱা দেখি বৰ ভয় পাই ক'লে, তেওঁ সঁচাকৈয়ে ঈশ্বৰৰ পুত্ৰ। গালিৰ প্ৰদেশৰ পৰা তেওঁক শুশ্ৰূষা কৰা বহু মহিলা তেওঁৰ পাছে পাছে আহি আছিল। তেওঁলোকে দূৰৰ পৰা সকলো চাই আছিল। তেওঁলোকৰ ভিতৰত মগদলনী মৰিয়ম, জাকুব আৰু যোচেফৰ মাক মৰিয়ম আৰু শিৱদিয়াৰ পুতেক দুজনৰ মাক আদি কৰি যীশুৰ সেৱা শুশ্ৰূষা কৰিবলৈ যীশুৰ লগত অহা মহিলাসকল আছিল। যীশুক মৈদাম দিয়া যেতিয়া গধূলি হৈ আহিছিল, তালৈ আৰিমঠিয়া নগৰৰ পৰা এজন ধনী মানুহ আহিল। তেওঁৰ নাম যোচেফ, তেওঁ যীশুৰ শিষ্য আছিল। তেওঁ পিলাতৰ ওচৰলৈ গৈ যীশুৰ দেহ খুজিলে। তেতিয়া পিলাতে দেহ দিবলৈ আজ্ঞা দিলে। পাছত যোচেফে দেহ লৈ সোণ সূতাৰ মিহি চাফা কাপোৰেৰে দেহটো মেৰিয়ালে আৰু নিজৰ বাবে শিলত খান্দি থোৱা যি মৈদাম আছিল তাৰ ভিতৰত দেহটো হোৱাই থলে। তাৰপাছত এচটা ডাঙৰ শিল বগৰাই আনি মৈদামৰ দুৱাৰত থলে আৰু তেওঁলোক তাৰ পৰা গুচি গ'ল। কিন্তু মগদলিনী মৰিয়ম আৰু আন মৰিয়ম তাত উপস্থিত হৈ মৈদামৰ বিপৰীত দিশত বহি আছিল।
পাঁচদিনা অর্থাৎ আয়োজন দিনৰ পাঁচদিনা প্ৰধান পুৰোহিত আৰু ফৰিচীসকলে পিলাতৰ ওচৰত গোট খাই কলে, হে মহাশয়, এই প্ৰবঞ্চকে জীয়াই থাকোঁতে কৈছিল তিনিদিনৰ মূৰত মই পুনৰাই উঠিম। এতিয়া এই কথা আমাৰ মনত পৰিছে, এই হেতুকে তৃতীয় দিনলৈকে তেওঁৰ মৈদাম ৰখিবলৈ আজ্ঞা দিয়ক। কিজানে তেওঁৰ শিষ্যবোৰে আহি তেওঁৰ দেহ চুৰ কৰি নিব আৰু মানুহবোৰক ক'ব তেওঁ মৃত লোকৰ মাজৰ পৰা উঠিল। যদি সেয়ে হয় তেনেহ'লে ই প্ৰথম ভ্ৰান্তিতকৈও শেষ ভ্ৰান্তি অধিক হানিজনক হ'ব। তেতিয়া পিলাতে তেওঁলোকক ক'লে, তোমালোকে এডল জন্তুৰি লোৱা, এতিয়া যোৱা আৰু তোমালোকে যেনেকৈ পাৰা ৰাখাগৈ। তাৰপাছত তেওঁলোকে গৈ হিলচটাত মোহৰ মাৰিলে আৰু এডল সন্তৰীক মৈদাম ৰখিবলৈ দায়িত্ব দিলে। মঠিয়া লিখা শুভবাৰ্তা 28 অধ্যায়, যীশুৰ পুনৰুত্থান। যেতিয়া বিশ্ৰাম বাৰ পাৰ হৈ সপ্তাহৰ প্ৰথম দিন ওচৰ চাপিল, মগদলনী মৰিয়ম আৰু আন মৰিয়মে মৈদাম চাবলৈ গ'ল। চোৱা, তাতে বৰ ভূমিকম্প হ'ল, কিয়নো প্ৰভুৰ ৰূপে স্বৰ্গৰ পৰা নামি আহি হিলচটা বগৰালে আৰু তাৰ ওপৰতে বহিল। তেওঁৰ শৰীৰ বিজুলীৰ নিচিনা আৰু বস্ত্ৰ হিমৰ দৰে শুক্ল, আৰু তেওঁৰ ভয়তে পহৰীসকল কঁপি কঁপি মৰাৰ নিচিনা হ'ল। কিন্তু সেই মহিলা কেইজনীক দুটে মাত লগাই ক'লে, তোমালোকে ভয় নকৰিবা, কিয়নো ক্ৰুচত হত হোৱা যীশুক তোমালোকে বিচাৰিছা বুলি মই জানিছোঁ। তেওঁ ইয়াত নাই, কিন্তু যেনেকৈ তেওঁ কৈছিল তেনেকৈ তেওঁ উঠিল। আহা, তেওঁ শয়ন কৰা ঠাই চোৱাহি। এতিয়া তোমালোকে বেগাই যোৱা আৰু তেওঁ শিষ্যসকলক এই কথা কোৱা গৈ যে তেওঁ মৃত লোকৰ মাজৰ পৰা উঠিল। চোৱা, তোমালোকৰ আগেয়ে তেওঁ গালিল প্ৰদেশলৈ গৈছে, তোমালোকে তাতে তেওঁক দৰ্শন পাবা। চোৱা, এই কথা মই তোমালোকক ক'লো যাতে তেওঁলোকে ভয় আৰু মহানন্দৰে মৈদামৰ পৰা ততাতৈয়াকৈ গুচি গ'ল আৰু তেওঁৰ শিষ্যসকলক সংবাদ দিবলৈ লৰি গ'ল। তাতে চোৱা, যীশুৱে তেওঁলোক সাক্ষাৎ হৈ ক'লে, তোমালোকৰ মংগল হওক, যাতে মহিলাসকল ওচৰলৈ আহি তেওঁৰ চৰণত ধৰি প্ৰণিপাত কৰিলে। তেতিয়া যীশুৱে তেওঁলোকক ক'লে, ভয় নকৰিবা, তোমালোক যোৱা, মোৰ ভাইসকলক গালিল প্ৰদেশলৈ যাবৰ বাবে সংবাদ দিয়াগৈ, তেওঁলোকে তাতে মোক দেখা পাব। পাছত মহিলাসকল যাওঁতে চোৱা, চন্তৰীবোৰৰ কোনো কোনোৱে নগৰলৈ আহি যি যি ঘটিছিল সেই সকলোবোৰ সংবাদ প্ৰধান পুৰোহিতসকলৰ আগত দিলেহি। তেতিয়া তেওঁলোকে পৰিচাৰকসকলৰ সৈতে একত্ৰিত হৈ আলোচনা কৰিলে আৰু সেনাবোৰক ভালেমান ধন দি ক'লে, আমি টোপনিত থাকোঁতে যীশুৰ শিষ্যবোৰে ৰাতি আহি তাক চুৰ কৰি নিলে, এইবুলি ক'বা। এই কথা যদি দেহাধিপতিয়ে শুনে তেতিয়া আমি তেওঁক বুজাই বঢ়াই ল'ম আৰু তোমালোকক এই বিষয়টোৰ পৰা দূৰত ৰাখিম। তেতিয়া সিহঁতে ধন ল'লে আৰু তেওঁলোকে শিকাই দিয়াৰ দৰে সিহঁতে কৰিলে। এইদৰে এই কথা ইহুদীসকলৰ মাজত বিয়পি গ'ল আৰু আজিলৈকে এই কথা এইদৰে প্ৰচলিত হৈ আছে। শিষ্যবোৰৰ প্ৰতি যীশুৰ হে আজ্ঞা। পাছত গালিল প্ৰদেশৰ যি পৰ্বত যীশুৱে নিৰূপণ কৰি থৈছিল তালৈকে তেওঁৰ 11 জন শিষ্য গ'ল আৰু তেওঁক দেখা পাই প্ৰণিপাত কৰিলে, কিন্তু কোনো কোনোৱে সংশয় কৰিলে। তেতিয়া যীশুৱে ওচৰলৈ আহি তেওঁলোকক ক'লে, বোলে স্বৰ্গত আৰু পৃথিৱীত সকলো অধিকাৰ মোক দিয়া হ'ল, এই হেতুকে তোমালোক যোৱা আৰু সকলো জাতিকে শিষ্য কৰি পিতৃ পুত্ৰ আৰু পবিত্ৰ আত্মাৰ নামেৰে তেওঁলোকক বাপ্তাইজ কৰা। মই যি আজ্ঞা তোমালোকক দিলোঁ সেই সকলোকে পালন কৰিবলৈ তেওঁলোকক শিক্ষা দিয়া, আৰু চোৱা, জগতৰ শেষলৈকে মই সদায় তোমালোকৰ সঙ্গে হৈ আছোঁ।